Good evening, everyone. So, finally, iman din roi last thought. Prelims di ahile. So, ami prelims or question paper discussion korim. Aru ebar cutoff ki hobo pare hetu analysis korim. Thik ase? So, prothomote ami discussion korar agote kenuka asile paper khon apnaloke kenuka pale. GS1 khon kenuka pale aru GS2 khon kenuka pale. Comment kori jonabo. Sopore bhal hol ne paper khon bahut tough ahile ne kenuka levelor paper ahile. Kenuka levelor paper ahile. So আমি মানুহবোৰ আহিলক তাৰ পিছত আমি কোৱেশ্চনবোৰ ডিসকাস কৰিম GS1 ৰ হাতত লৈছো মোৰ পাৰ্টটো হিষ্ট্ৰী ইকনমি আসাম পাৰ্ট হিষ্ট্ৰী ইকনমি আসাম পাৰ্টটো মই কৰিম তাৰ পিছত বাকিখিনি জিওগ্ৰাফি এনভায়ৰনমেন্ট যিখিনি আছে সেইখিনি ৰাজ ছাৰে কৰিব কোন কোন লাইভ আছে paper was easy to moderate বুলি কৈছে easy to moderate paper GS1 ত okay আৰু ইয়াত মানুহখিনি থাকিলে আমি কাটঅফৰ এটা আভাস পাই যাম কাটঅফটো কেনেকুৱা হ'ব পাৰে কাৰণ কি এবাৰ পোষ্ট আপোনালোকে গম পাইছে 78 সো মই কওঁ যে 78 তেতিয়া হলে ডেফিনেটলি কাটঅফটো অকমান হাই যাব আৰু যেহেতু ইজি টু মডাৰেট পেপাৰ আহিছে GS2 খন কেনেকুৱা হৈছে কব GS2 how was your GS2 Official answer keys আহিয়ে যাব Official answer keys as you all know ভুলটো থাকিবই সো এবাৰো আমি আশা কৰিছো ভুল বহুত থাকিব তাৰ পিছত এপিল কৰিব লাগিব ঠিক আছে সো তেনেকে এটা প্ৰক্ৰিয়া যাব এবাৰ বা গুটেখন ঠিক কৰিব পাৰে নাই হেতু চাব লাগিব সো মাই কোৱেশ্চন টু অল যিসকলে নতুনকৈ জয়েন কৰিছে হাউ ওয়াজ দ্য পেপাৰ পেপাৰখন কেনেকুৱা আছিলে আমাৰ প্ৰিলিমিনাৰী ৰেসপন্স আহিছে ইজি টু মডাৰেট আপোনালোকে ইজি টু মডাৰেট পাইছেনে কাৰণ কি এখনক লৈ বহুত উৎকণ্ঠা বহুতখিনি টেনচন লৈ আছিলে মানুহে বহুত টান আহিব বুলি মই পেপাৰখন চাইছো মোৰ ভাৰ্ডিকটো পিছত কম আপোনালোকৰখিনি জনাওক মডাৰেট টু হাৰ্ড বুলি কৈছে টাইম মেনেজমেন্ট কৰাত অলপ কষ্ট হল মিন্টু গগৈ ওকে এটেম্পটছ কেটা কৰিলে মই মানুহবিলাকক কৈছিলো যে 85 প্লাস এটেম্প কৰিব লাগে ইজি টু মডাৰেট বুলি কৈ আছে ৰাইজ সকলে এনসাৰ কি যোৱাবাৰটো আহি গৈছিলে একেবাৰতে একেদিনে আহি গৈছিলে এনসাৰ কি ঠিক আছে সো আজিটো আমি আসু এটো লাইভটো যেতিয়া লাগে কম্পিউটাৰটো বন্ধ হৈ না যায় তেতিয়া লাগে আমি লাইভত আসু আৰু ডিসকাস কৰি গৈ থাকিম আৰু আমাৰ ওচৰত ৰাইজ গুড খাই গৈ আছে ইজি টু মডাৰেট এতিয়ালৈকে পেপাৰখনৰ এনালাইসিস ইজি টু মডাৰেট for paper 1 moderate paper 2 moderate to hard বুলি কৈছে 91 টা attempt কৰিছে মই ভাবো যে you have a healthy attempt 91 টা attempt কৰিছে যদি healthy কৰিছে 85 plus কৰিছে নে সকলোৱে 86 কৰিছে GS1 51 GS2 very good so এখন যেতিয়া easy to moderate paper হয় easy to moderate paper যেতিয়া হয় তেতিয়া হলে আপোনালোকে 85 plus কৰা সকল বঢ়িয়া কৰিছে বুলি মই কম আৰু পেপাৰখনত কিমান স্কোৰ আহিব আমি আজি এই ডিসকাশনৰ পিছত গম পাই যাম আজি আৰু এটা কাম কৰিব কৈছো যেটো মই সদায় কৰিবলৈ কওঁ যে ABCD A 25টা আহিব লাগে B 25টা আহিব লাগে C 25টা আহিব লাগে আৰু D 25টা আহিব লাগে সো আমাৰ আনসাৰ কিট এই বস্তুটো প্ৰপৰচনটো মিলিছে নে নাই মিলা হেতু চাব লাগিব সাধাৰণতে হেতু এটা থাকে আৰু তেনেকে নতুনকে যিসকলে জয়েন কৰিছে আমাৰ এতিয়াৰ ডিসকাশনৰ কথাটো হৈছে যে পেপাৰখন কেনেকুৱা পালে যিসকলে অলৰেডি আমাক জনালে তেওঁলোকে কৈছে যে ইজি টু মডাৰেট
আৰু নেক্সট কুৱেশ্যন এটেম্প কিমান কৰিছে কাৰণ কি 85 প্লাছ মই ভাবোঁ যে এখন পেপাৰত এটেম্প কৰিব লাগে কাৰণ কি ইজি টু মডাৰেট কাট অফ উইল গ' হাই কাট অফ হাই যাবই সেইটো আপোনালোকে একদম চিয়'ৰ থাকক আৰু 100% চিয়'ৰ 83 এটেম্প কৰিছে গুড 83 নট বেড ইমানখিনি আপোনালোকে কষ্ট কৰিলে ইমানখিনি আজি এই ভিডিঅ'টো একদম ৰিলেক্সকৈ চাওক পুৰা মজাছে কোনো টেনশ্যন ল'ব দৰকাৰ নাই আজি ইয়ৰ ৰিলেক্সিং ডে লগতে আমি কুৱেশ্যন পেপাৰখনো ডিছকাছ কৰিবলৈ মন গৈ থাকে যে কুৱেশ্যনখননো কেনেকুৱা হ'ল কি হ'ল ভেৰি হাৰ্ড পাইছে অ'কে হাৰ্ড এটা পালোঁ বাকীসকলে মডাৰেট টু ইজি বুলিয়ে কৈছে GS 2খন ঠিকে আহিছেনে আগৰ নিচিনা আহিছেনে GS 2খন GS 2 আগৰ নিচিনা আহিছে GS 2খন মই চোৱাই নাই 100 প্লাছ কাট অফ বুলি কৈছে প্ৰেডিকশ্যন ফাৰ্ষ্ট প্ৰেডিকশ্যন টুডে বিকি দাসে কৰিলে 100 প্লাছ কাট অফ যাব বুলি বাকী সকলো কৈ যাওক B2 I thought GS paper was moderate to tough not easy to moderate moderateৰ পৰা tough বুলি কৈছে not easy to moderate okay GS2 was very easy like everywhere GS2 easy আহিছে বুলি কৈছে মই GS2 চোৱাই নাই GS1 খন মই কৰিবলৈ অকমান সময় পালোঁ কেটামান মই কৰিলোঁ সলভ কৰিলোঁ আৰু বাকিখিনি আমাৰ টিমে ৰেডি কৰি আছে আমি ইয়াত লাইভ আমি সলভ কৰি যাম আপোনালোকৰ সহায় লাগিব ঠিক আছে GS2 লেংদি 45 এটেম্প কৰিছে ওকে GS2 হাৰ্ড পালে ওকে 140 জেনেৰেল বুলি কৈছে 95 প্লাছ কাট অফ যাব বুলি কৈছে easy to moderate okay GS2 math easy 142 বাপৰে 142 140 দুজনে 140 প্লাছ বুলি কৈছে 83 টা কৰিলে নতুনকৈ যিসকলে জয়েন কৰিছে আমাৰ আজি একদম পুৰা দীঘলীয়া ডিছকাশ্যন হ'ব এই লাইভটো যেতিয়ালৈকে আমি গোটেই 100টা খতম কৰি নলওঁ ডিছকাশ্যন আৰু লাষ্টত কি হ'ব লাষ্টত আমি কাট অফৰ এটা প্ৰেডিকশ্যন কৰিম কাট অফৰ এটা এক্সপেক্টেড কাট অফ কিমান হ'ব সেইটো আমি লৈ আছোঁ আৰু মডাৰেট টু ইজি কথাটো ওলাইছে যে APSC পেপাৰখন মডাৰেট টু ইজি হৈছে এইবাৰ এজ এক্সপেক্টেড যোৱাবাৰ অকণমান টাফ পালে মানুহবিলাকে এইবাৰ অকণমান ইজি বুলি কৈছে যোৱাবাৰ ইজি বুলি কোৱা কোনো মানুহ নাছিলে GS1 was easy to moderate বুলিয়ে কৈছে পেপাৰ ইজি এটেম্প কিমান কৰিলে এটেম্প 85 মই প্ৰেছক্ৰাইব কৰোঁ 85 প্লাছ কৰিবলৈ 80 কৰিলেও বঢ়িয়া আৰু for general 125 135 cut off sure could be হ'ব পাৰে কাৰণ কি 122 cut off গৈছে আগতে এবাৰো যাব পাৰে no worries cut off বেছি যোৱা কোনো মানে every reason আছে cut off বেছি যোৱাৰ সেইকাৰণে কিমান এটেম্প কৰিছোঁ বহুত ইম্পৰ্টেণ্ট সেইটো আমি ফাইনেল আমি সবে মিলি আমি কুৱেশ্যন বুক কৰিলে আমি গম পাম নহয় কুৱেশ্যন বুক কৰি যাম GS2 ইজি আহিছে বুলি কৈছে GS2 ইজি আহিছে লাইক এভৰি ইয়াৰ 99 এটেম্প কৰিছে ভেৰি গুড 100 এটেম্প কৰিব লাগে যিসকল প্ৰ' হয় তেওঁলোকে 100 এটেম্প কৰিব পাৰে আৰু যিসকলে ফাৰ্ষ্ট টাইম দিছে 85 প্লাছ কৰিবই লাগিব in GS1 of course so আপোনালোকে হয়তো এতিয়া ওলাইছে আস্তে আস্তেকে ৰিলেক্স কৰক ক'বাত কিবা খাই আছে যদি খাই লওক খাই থাকোঁতে আমি ডিছকাশ্যনবোৰ কৰি থাকিম আৰু আপোনালোকে কমেণ্ট কৰি যাব কেনেকুৱা কিমান এটেম্প কৰিছে কি কথা মেইন দুটা প্ৰশ্ন হাউ ৱাজ দ্য পেপাৰ আপোনালোকৰ ফাৰ্ষ্ট ৰিয়েকশ্যন যে পেপাৰখন কেনেকুৱা আহিছে আৰু ফাৰ্ষ্ট ৰিয়েকশ্যনৰ কাট অফটো কিমান হ'ব সেইটো এটা কথা কিমান কৰিলে কাট অফ কিমান যাব সেইটো আমি আজি আমি
ডিসকাস কৰিম মই পেপাৰখন চাবলৈ বৰ বেছি সময় নাপালো এতিয়া আমি এইখিনি ডিসকাস কৰিম আমাৰ টিমে এনসাৰ কিবোৰ ৰেডি কৰি আছে এনালাইসিস বোৰ ৰেডি কৰি আছে ইয়াত দি থাকিব আমি কৰি গৈ থাকিম সো ফাইনেল আমি এইটো ভিডিও চলি থাকিব ম্যাৰাথন ভিডিও এটা চলি থাকিব এইটো ভিডিও শেষত আমি কাট অফ এটা গম পাম যে কিমান আমি শিওর হম আমি মেইনছৰ কাৰণে ৰেডি হ'ব লাগে নে 2026ৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগে হেতু আমি গম পাই যাম ঠিক আছে 100 নোৱাৰিগে কিবা নহয় কিবা থাকি যায় ডোন্ট वरी একো নাই প্ৰবলেম নাই 85 ৰ ওপৰত কৰিছে যেতিয়া আপুনি সেফ আৰু 85 ৰ ওপৰত কৰিছে যদি ঠিক ইনফ্যাক্ট মই কওঁ যে 80 ওপৰত কৰিছে চাও 80 মানে কিমান 80 হৈছে 80 * 2 160 সো 160 টা যদি কৰিছে কাটি কুটি আপোনাৰ 120 প্লাস এটা থাকিব লাগে যদি আপুনি ভালকে প্ৰিপেয়াৰ কৰিছে সো ডোন্ট वरी কিন্তু এই এক্সামখনত 60 পাই ক্লিয়াৰ কৰা বহুত কম মানুহ থাকিব এই APSC CCE 2025 ত 60 পাই ক্লিয়াৰ কৰা বহুত কম মানুহ থাকিব কাৰণ কি কাট অফ হাই যাব হেতু এক্সপেক্টেড এতিয়া মই আপোনালোকৰ কথা পাতি মই গম পালো GS2 will decide the cut off 120 plus বুলি কৈছে এতিয়া আপোনালোকে এনেকে কৈ গলে কমেন্ট কৰি গলে আমি এটা আইডিয়া পাই যাম কিমান হ'ব ঠিক আছে ফাৰ্স্ট কোৱেশ্চন টু তেতিয়া হলে আহো আমি ফাৰ্স্ট কোৱেশ্চন এটো কোনটো সেট হয় বিচাৰি উলিয়াব পৰা নাই ফটাফটকে কৰিলো কোৱেশ্চনটো আছিল ডাইৰেক্ট এয়াৰ ক্যাপচাৰ Direct air capture is an emerging technology. Which of the following is true about direct air capture? It is a technology used to segregate carbon dioxide from atmosphere. CO2 to uliabo atmosphere pra uliai nibo for storage or other uses. So it was a direct air capture. This technology enables us to capture CO2 from atmosphere and release it into the ocean. Very specific. Oceanot pelai dia kotha koise. Oceanot pelai dibol lagibo niki CO2 to aru hetu hole ki hobo hetu sauk. This technology enables us to chemically break down CO2 from air into carbon and oxygen. Chemically break down. A projectie CO2 bondi bayu para carbon aru oxygen. Oxygen hobo lage ভঙাত সহায় অকমান এটো অসমীয়াটো অকমান ভুল হৈ গৈছে ট্ৰান্সলেট কৰোতে আমি ইংলিশটোতে ষ্টিক কৰিম সো এটো আনসাৰ কি পালে এটো এ বুলি কৈছে সেট ডি হয় এটো ওকে দিস ইজ সেট ডি যত ফার্স্ট নাম্বার কোয়েশ্চন টু ডাইরেক্ট এয়ার ক্যাপচার আছিলে এ বুলি কৈছে বিলাল ময়ূখ প্ৰতিম এ হ'ব লাগে মও এটো এ পাইছো আনসাৰ যিসকলে এ কৰিছে মোৰ মতে শুদ্ধ হৈছে It is a technology used to segregate carbon dioxide from the atmosphere for storage or other use. So etu set D hoy aru yar answer to A hoy. Okay? Huddho korile ne? Yes, no? Kobo? Direct capture too. Carbon dioxide direct capture kori for storage or other use. A is the correct answer. Next question. মই কি কৰিম মই হিষ্ট্ৰী পাৰ্ট 2 আসাম পাৰ্ট 2 সায়েন্স এন্ড টেক পাৰ্ট 2 এনেকে পাৰ্ট কিটা ভাগ কৰি লৈছো যিসকলে নতুনকে মানে লেটলি জয়েন কৰিছে হেকিটা মই কৰি দিম বাকি কিটা আজিয়ে পাই যাব ৰাজ সাৰে কৰিব হেকিটা ঠিক আছে Which of the following statements about green climate fund is not true এটা এই প্ৰশ্ন উৎসটো জানেনে গ্ৰীন ক্লাইমেট ফান্ড টু ডাইৰেক্ট PYQ হয় মই যিখিনি জানো আপোনালোকক কৈ যাম সোর্স কিটা PYQ UPSC PYQ আপোনালোকে যদি ৰিভাৰ্স ইঞ্জিনিয়াৰিং যদি কৰিছে যিটো মই কৰিবলৈ কৈ থাকো ৰিভাৰ্স ইঞ্জিনিয়াৰিং কৰা সকলে গ্ৰীন ক্লাইমেট ফান্ড টু ডেফিনেটলি শিওর কৰিছে
ঠিক আছে আৰু যিসকলে নতুনকৈ APSC প্ৰিপাৰেশ্যনত সোমাইছে মই আপোনালোকক এইটো জনাই দিওঁ যে আপোনালোকে UPSC আৰু APSC যিবোৰ কুৱেশ্যনছ আহিছে PYQ তাৰ ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং কৰক কাৰণ কি তাৰ পৰা ডাইৰেক্ট কুৱেশ্যন আহিছে দেখিছে 2 নম্বৰ প্ৰশ্নটোৱে It is the largest climate finance in the world. Largest climate finance. India receives funding for projects under Green Climate Fund. India যিবোৰ project হয় সেইবোৰ funding পায় Green Climate Fundৰ পৰা This fund was established within the framework of United Nations Framework UNFCCC. The headquarters of Green Climate Fund is in Geneva, Switzerland. এই গোটেই কেইটাৰ ভিতৰত কি সুধিছে জানেনে এই নট ট্ৰু এই নট ট্ৰুটো চাব লাগিব কোনোবাই আকৌ ট্ৰু বুলি ভাবি পিনে কৈ দিলে নহব ইয়াৰ উত্তৰটো কি দিলে আপোনালোকে গ্ৰীণ ক্লাইমেট ফাণ্ডৰ নট ট্ৰু কোনটো হয় গ্ৰীণ ক্লাইমেট ফাণ্ডৰ নট ট্ৰু কোনটো পালে ডি টো পাইছে নেকি ডি গ্ৰীণ ক্লাইমেট ফাণ্ডৰ নট ট্ৰু কি Green Climate Fund or not true. Green Climate Headquarter Korea আছে ন South Korea. Green Climate Fund Headquarter South Korea হয়নে D টো পাইছে নে উত্তৰ আপোনালোকে D পাইছে yes Planet X07 D আৰু কোনে কোনে D পাইছে বিকি দাস বিলাল হুছেইন D যদি হয় তেতিয়াহলে শুদ্ধ উত্তৰ হয় এইটোৱে not correct হয় not correct is correct ঠিক আছে So headquarters of Green Climate Fund Incheon South Korea আছে not in Geneva Geneva নাই South Korea Incheonত আছে Green Climate Fundৰ headquarter Next 3 নম্বৰ কোৱেশ্চনটো আছিলে ঠিক কৰিছে নে এটো শুদ্ধ কৰিছে কোনে ভুল কৰিলে Consider the following statements about quantum computing It is a rapidly advancing field that uses quantum mechanics to process the information using qubits instead of binary bits qubits instead of binary bits number 1 option number 1 number 2 many computer giants in the world are competing to produce working models of quantum computers Majorana 1 by Microsoft is the world's first quantum processor powered by topological qubits select the correct answer using the codes given below কোনটো হ'ব ABCD A1 only B1 and 2 only C1 2 and 3 D none of the above কি পাইছে ইয়াত লাগি ধৰিছে নেকি নেটটো লাগি ধৰিলে আমাৰ ইয়াৰ পৰা যদি বেয়া হৈছে ন সবৰে লাগি ধৰিব ঠিক আছে C পাইছে চাওক এইটো এটা জেনাৰেল ষ্টেটমেন্ট হয় many computer giants in the world are competing to produce working models of quantum computer এইটো এনে শুদ্ধ হ'ব জেনাৰেল ষ্টেটমেন্ট এটা ঠিক আছে সো 2 থকা কিটা সিলেক্ট কৰি 1 টো এলিমিনেট কৰি দিব পাৰে 2 হলে 1 টো অটোমেটিক্যালি হৈ যাব ফ্ৰী গিফট It is a rapidly advancing that using qubits instead of binary bits আগতে তো বাইনারি বিটস ইউজ কৰা হয় এটা কিউবিটস ইউজ কৰা হয় সো 1 টো কাৰে এটা 3 টো ইয়েস নে নো কলে আপোনাৰ উত্তৰটো ওলাই যাব বি আৰু সি ৰ ভিতৰত 50-50 আছে সি বুলি কৈছে সো শুদ্ধ উত্তৰটো হৈছে সি 1 2 3 তিনটাই কাৰেক্ট সি পাইছে আপোনালোকে উত্তৰ 1 2 3 গোটেই কেইটাই কাৰেক্ট হয় Quantum computing uses qubits. Tech giants are actively competing and Microsoft announced its roadmap featuring Majorana hardware processor approach for topological qubits. So, gute kita statement correct hoy.
Next, 5 number question is a Bagram ivories can be dated between Bagram ivories. 40 taman go. Belgram ivories. Belgram ivories to South. 1st century CE, 2nd century, 3rd century, 5th century. Etu kok. Common bully kuno kotha nai exam study kori thakile. Interesting question. Common bully. Etia ami second number question to PYQ para common pai golu. So PYQ khini para ji common ahe PYQ khini para common ahibo. Common aha mane ki PYQ para aha. So PYQ para protect bosore common ahe. Joabar manhublage bahut kandisile bahut paper khon tan ahile. মোৰ এটা ভিডিও আছে ইউটিউবত যোৱাবাৰ মই এনেকৈ লাইভ আহিব নোৱাৰিলোঁ মই পিছত আহিছোঁ ইউটিউবৰ ভিডিও এটা আছে য'ত আপোনালোকৰ মই 62টা মান সলভ কৰি দিছোঁ একদম ডাইৰেক্টলি PYQ আৰু লজিকৰ পৰা মানে কাট অফ যোৱাবাৰ কিমান আছিলে 80 হাউসত নে কিমান হাউসত 90 হাউসত আছিলে মই পাহৰিলোঁ কিন্তু তাত হেকিটা দি পিনে আপুনি ভাবক 62টা মানে 124টা আপুনি আৰামছে কৰিব পাৰে 124টা ঠিক আছে সো যোৱাবাৰ টাফ পেপাৰখনতে PYQ আৰু লজিক লগাই পিনে এলিমিনেট কৰিব পৰাকে আছিলে এইটো কোৱেশ্চন মও দেখা নাই বেগ্ৰাম আইভৰিজ মও দেখা নাই মই হিষ্ট্ৰীৰে গ্ৰেজুৱেট হয় আৰু মই JNUত গৈ পিনে মই MAও কৰিছিলুগে কিন্তু মই এইটো আজিলৈকে দেখা নাই সো এইটো বেছিভাগ মানুহে নাজানিব ভেৰি ফ্ৰেঙ্কলি মই কৈছো এইটো বেছিভাগ মানুহে দেখা নাই কোনে দেখা নাই FIFA World Cup question to এই যিকিটা question মই এৰিছো ন হেকিটা question later halfত ৰাজ সাৰে কৰিব ঠিক আছে মই মু part 2 কৰি আছো history economy science and tech খিনি কৰাম আসাম part 2 কৰাম ঠিক আছে তাৰ পিছত polity geography environment খিনি ৰাজ সাৰে কৰিব FIFA question তো আপোনালোকে পাব ঠিক আছে এটো এটেম নাই কৰা ওকে নো প্ৰবলেম কাৰণ কি একেবাৰে নজনাটো এটেম নকৰাটো বেয়া কথা নহয় একেবাৰে যত নাজানে কাৰণ কি এই বস্তুটো মই ইমান দিন পঢ়াই মই এটা পঢ়ুৱা কম্পিটিশন কেয়াৰ ষ্টাৰ্ট কৰা 10 বছৰ মই পঢ়াই আছো আৰু মই নিজে পঢ়া আগৰ 10 বছৰ ঠিক আছে আৰু মই নিজে এইটো বেগ্ৰাম আইভৰিজ কেতিয়াও পোৱা নাই সো এইটো APSC কোৰ পৰা বিচাৰি পালে এইটো ভগৱানে জানে আৰু APSC জানে ঠিক আছে সো এইটো কি হ'ব ইয়াৰ উত্তৰটো কি হয় জানেনে ইয়াৰ উত্তৰটো ফাৰ্স্ট সেঞ্চুৰী হয় ফাৰ্স্ট সেঞ্চুৰী বেগ্ৰাম আইভৰিজ ফাৰ্স্ট সেঞ্চুৰী কুশান পিৰিয়ড এক্সপ্লেনেশ্যন তো দিয়া নহল কুশান পিৰিয়ড বেগ্ৰাম আইভৰিজ ওকে যি সকলে কোনবাই কৰিছে নে এটো এটেম নাই কৰা বুলি কৈছে প্লেনেট 7x7 বাকি সকলে কোনে এটেম কৰিলে এটো কোনে নাই কৰা A correct পাইছে স্কিপ কৰিছে becoming me A correct okay স্কিপ কৰা ধৰণৰ প্ৰশ্ন এটো don't worry যিসকলে স্কিপ কৰিছে Udayagiri the rock cut caves in Udayagiri আৰু Khandagiri hills
in Orissa belong to which of the following? এইটো কিন্তু common question. এইটো common question, you can get it from PYQ itself. উদয়গিৰিৰ ওপৰত প্ৰশ্ন সুধিছে. এতিয়া কৈছে মহায়ান, হিনায়ান, জৈনিজম, আজীৱিকাছ 6 ABCD কি পালে? 6ৰ উত্তৰটো কি পাইছে? উদয়গিৰি, খণ্ডগিৰি এইটো PYQ পৰা পাব. আপোনালোকে যিকোনো PYQ কিতাপতে এইটো পাব. ইয়াৰ উত্তৰটো C বুলি পাইছে নেকি? C থাৰ্ড C পাইছে. অসমীয়া ভুল, এইটো একচুৱেলি AI থ্ৰুদি বনোৱাৰ কাৰণে অসমীয়াত ভুল ওলাইছে. ঠিক আছে, চ' অসমীয়াটো আপোনালোকে এক্সকিউজ কৰিব. আমি যিখন PDF আপলোড কৰিম এপত, তাত ঠিক হৈ যাব. তো ইয়াৰ উত্তৰটো হৈছে জৈনিজম. অসমীয়াত গোটেই ভুল হৈ আছে. ঠিক আছে, চি জৈনিজম পাইছে যদি শুদ্ধ. যিসকলে জৈনিজম কৰিছে, উদয়গিৰি, খণ্ডগিৰি, জৈনিজম ৰিলেটেড. কিং খাৰভেলে এইটো কৰিছিলে অফ দ্য মেঘবাহন ডাইনেষ্টি ফৰ জৈন মংছ. জৈন যিসকল মংছ আছে তেওঁলোকৰ কাৰণে এইখিনি দিয়া হৈছে. চ' এইখিনিলৈকে হৈ গ'ল. ইয়াৰ পিছৰখিনি আমি আপগ্ৰেড কৰিম. এতিয়া আপডেট হ'ব. চ' যিসকলে নতুনকৈ জইন কৰিছে, কুৱেশ্যন পেপাৰখন কেনেকুৱা পালে? বাকীসকলে আমাক জনালে মডাৰেট টু ইজি বুলি. আপোনালোকে কেনেকুৱা পাইছে আৰু এটেম্প কেইটা কৰিছে? আমি ইয়াৰ পিছৰখিনি আনি আছোঁ. এইখিনিলৈকে হৈ গৈছে, ইয়াৰ পিছৰখিনি আনি আছোঁ. অকণমান আজি এই ক্লাছটো মেৰাথন ক্লাছ হ'ব, চলি থাকিব. আৰু ক্লাছটোৰ শেষত আমি কাট অফৰ এটা আইডিয়া পাই যাম যে এইখনৰ কাট অফ কিমান মান হ'ব লাগে, আৰু আমি ছলভিং কৰাৰ টেকনিকনো কি. চ' ময়ো আপোনালোকৰ লাইভে কৰি আছোঁ আপোনালোকৰ লগত. ময়ো ভালকৈ চোৱা, এইখিনি আকৌ ওপৰৰ পৰাই চোৱা হ'ল, এতিয়াহে মই ভালকৈ কৰিছোঁ. আৰু যিটো বেলগ্ৰাম আইভেৰিজ নে কি আইভেৰিজ আছিলে এইটোক লৈ টেনশ্যন নল'ব. বেছিভাগ মানুহে এইটো ভুল কৰিব. বেগ্ৰাম আইভেৰিজ. এক ছেকেণ্ড মই আপোনালোকৰ পৰা টাইম ল'ম এইখিনি নেক্সটখিনি আপডেট কৰিবলৈ. পেপাৰ হাৰ্ড আহিব বুলি, টান বুলি কৈছে, বহুত টান. পেপাৰ হাৰ্ড আহিব বুলি চলি আছিল নিউজ. চ' ডেফটত পঢ়িলোঁ, বাট GS1 মডাৰেটলি ইজি. এনেকৈ হ'লে প্ৰব্লেম হয় প্ৰিপেয়াৰ কৰোঁতে. অ'কে, চ' পেপাৰ হাৰ্ড বুলি ওলাই আছিলে মানুহবিলাকৰ মাজত. পেপাৰ হাৰ্ড আহিব, বেলেগ ধৰণৰ হাৰ্ড আহিব, কিন্তু পেপাৰ ইজি আহিলে লাষ্টত গৈ. ঠিক আছে, চ' আমি এইখিনিলৈকে ছল্ভ কৰিলোঁ, 6লৈকে কৰিলোঁ. যিসকলে লেটকৈ জইন কৰিছে
GS কিমানটা এটেম্প কৰিলে হেতু আমাৰ প্ৰশ্ন হয় কিমানটা এটেম্প কৰিলে বাকি সকলে আমাক জনাইছে 80 প্লাসে ম্যাক্সিমামে এটেম্প কৰিছে বুলি জনাইছে আপোনালোকে যি সকলে লেট জয়েন কৰিছে মোৰ প্ৰশ্নটো হল কেটা এটেম্প কৰিলে আৰু প্ৰথম প্ৰশ্নটো হল যে পেপাৰখন কেনেকুৱা পালে ম্যাক্সিমাম মই ৰেসপন্সেস পাইছো ইজি টু মডাৰেট টু ৰেসপন্সত পাইছো আপোনালোকে কেনেকুৱা পালে আৰু কিমান কৰিলে দুটা প্ৰশ্ন আজিৰ হট টপিক আৰু কাট অফৰ এনালাইসিস কাট অফ কিমান যাব পাৰে হেতু এটা বিৰাট ডাঙৰ প্ৰশ্ন কাৰণ কি এইটো প্ৰশ্ন উত্তৰটো আমি সঠিককে পালে আমি মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰিব পাৰিম আৰু নহলে নেক্সট APSC 2026 কাৰণ সৰি 2026 হ'ব নেক্সটটো 2027 ত যেটো হ'ব আৰু আশা কৰো হেতুত 780 মান পোষ্ট আহি যায় বালাজী টেম্পলত বহি আছে এতিয়া ৰিল্যাক্স কৰক টেম্পৰাৰিলি ৰিল্যাক্স কৰি আপোনালোকে কিবা কিবি খাই লওক পানী চানি খাওক আজি দিনটোৱে আপোনালোকক পানী খুৱাই দিছে তাতে ইমান গৰম GS 245 attempt is good attempt GS 175 attempt কৰিছে not bad 75 যদি আপুনি শুদ্ধকে কৰিছে not bad 75 তো ঠিক হে আৰু মই সাধাৰণতে কওঁ যে 85 প্লাস কৰিব লাগে বুলি আৰু মই কৈছিলো যে পেপাৰ হাৰ্ডো আহিব পাৰে পেপাৰ মডাৰেটো ইজিও আহি যাব পাৰে সো ইউ হ্যাভ টু বি ওপেন 75 টো বেয়া বুলি মই নকওঁ আৰু যদি একুৰেসিটো ভাল হৈছে হৈ যাব ঠিক আছে আহি গ'ল নেক্সট খিনি সো আমি নেক্সট খিনি কৰিব পাৰিম এতিয়া সো 7 ৰ পিছৰখিনি আহি গ'ল নেক্সট কোৱেশ্চন ওকে জলদি কৰি আছো ডোন্ট वरी আপোনালোকে ৰিল্যাক্স কৰক এতিয়া প্ৰিলিমছ শেষ হৈ গ'ল ডোন্ট वरी কিবা কিবি খাই ললে নে আপোনালোকে নে ডাইৰেক্ট এনালাইসিস চাই আছে all the papers moderate it was most static GK জানিলে correct না জানিলে direct negative 7C বুলি direct কৈ দিছে direct planet X Bansekhara inscription associated with which of the following kings Bansekhara na Bonkhera Ashok Kanishk Harshavardhan Dharmapal কি পালে এটো 7 সকলোৱে কক 7 ভাত খালে এতিয়া এনালাইসিস চাও বহিছে ওকে ওয়েলকাম এভৰিবডি যিসকলে লেট জয়েন কৰিছে ওয়েলকাম টু দা এনালাইসিস কাট অফ কিমান যাব পাৰে হেতু আমি ডিসকাশন কৰি আছো কোৱেশ্চন পেপাৰখন গুটেখন কৰি যাম লগতে সবৰ পৰা কাট অফৰ খবৰটো লৈ আহিছো 7 ৰ হৈছে সি হ'ব লাগে সি দিয়া সকল শুদ্ধ হৈছে আপোনালোকৰ সি দিলে নে আপোনালোকে
7 or C দিলে নে? Yes. Bongkhera copper plate inscription provides valuable information regarding the reign of King Harshavardhan of the Vardhan dynasty and features his signature. Harshavardhan আমাৰ অসমৰ লগত closely related হয়. So বংখেৰাটো 7C দিছে যদি শুদ্ধ, যদি বেলেগ দিছে ভুল আৰু. এইটো question PYQ. এই কুৱেশ্যনটো মই কেতিয়াও দেখা নাই দেই, এই বংখেৰাটো দেখা নাই. নিউ কুৱেশ্যন এইটো. কিন্তু this question is PYQ. Ancient river Saraswati mentioned in the Rig Veda is identified with which of the following? Ganga, Jamuna, Satluj, Ghagar, Hakra. কি হয়? ডি বুলি কৈছে সৰস্বতী যে ৰিভাৰ এখন আছিলে যিখন বৰ্তমান নাই, গংগা, যমুনা, সৰস্বতী. ডি বুলি দিছে, ডি. 8 নম্বৰ প্ৰশ্ন ডি দিছে. এইবাৰ দিব নোৱাৰিলে, ওকে. নেক্সট ইয়াৰ হাৰ্ড হ'বও পাৰে, আমি নেক্সট ইয়াৰটো গমেই নাপাওঁ, এই বছৰ কি হ'ব সেইটোৱে গম নাপাওঁ. চ' ছাৰপ্ৰাইজ টু নেচাৰ হয় চিভিল ছাৰ্ভিচেছ এক্সামবিলাকৰ. চ' কোনো পেটাৰ্ণটো ফিক্স নাথাকে যে মডাৰেট হ'ব, ইজি হ'ব, কেতিয়াবা টাফ হৈ যাব পেপাৰ. ঠিক আছে, চ' ইয়াৰ উত্তৰটো হৈছে ডি, ঘাগৰ হাকৰা. এইটো PYQ. যিসকলে PYQ কৰিছে, PYQ ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং কৰিছে, এইটো পাব ডি, ঘাগৰ হাকৰা বুলি. ঠিক আছে. Ancient Rigvedic Saraswati River is widely identified by modern geologists and historians with seasonal Ghagar Hakra river system through India and Pakistan. So Harkhavati, Saraswati word to pray is Harkhavati. জলদি বিশ্ব ক'বাত যাব আছে? জলদি কৰিলে কেনেকে হ'ব? Easy. Which of the following inscriptions of early Assam was issued by Bhaskar Burman? Bhaskar Burmanor issued এইটো এটা common question হয়. So এইটো পাৰিব লাগে সকলোৱে. ভাস্কৰ বৰ্মনে কোনটো কৰিছে? ডুবি, নাগাজাৰী, তেজপুৰ, বৰগাঁও. এই ইনস্ক্ৰিপশ্যনবোৰ সদায় 5 ষ্টাৰ হয়. ইনস্ক্ৰিপশ্যনবোৰ আহে, এইটো আমি ক্লাছতো কৰাইছোঁ. যিসকলে ক্লাছ কৰিছিলে এইটো কিজানি পাৰিছেই. 9 কোনটো হ'ব? এ চিয়ৰ. মডাৰেট আহিছে বুলি কৈছে উজ্জ্বলে. CSET পেপাৰখন মই চোৱাই নাই এতিয়ালৈকে. এইটো কি হ'ব ফটাফট? বিশ্বৰ দেৰি হৈছে, চবে সোনকালে কওক. ডুবি কপাৰ প্লেটছ কৈছে যদি মাৰ্কছ পাব আৰু. ফাৰ্ষ্ট এটেম্প 20টা ৰাইট হৈছে. ভেৰি গুড. দিব যে আহিছে, বহুতে ভয়তে নিদিলেই. 20টা কাৰেক্ট হোৱাটো বহুত ডাঙৰ কথা. ফাৰ্ষ্ট এটেম্প্ট. Kumar Bhaskar Burman issued Dubi copper plate inscription, also the Nidhanpur plates buliu koi, which shed light on the Burman dynasty of Kamrup. Dubi Nidhanpur pa ami gom pao. Next, with reference to Indus Valley civilization, consider the following pairs of ancient sites and their notable archaeological findings. List A, Lothal. এইটো কি জানেনে? এইটো হৈছে PYQ. আপোনালোকে গন্তি কৰি যাব PYQ কেটা আহিছে.
মই লাষ্টত এটা এনালাইসিস দি দিম আপোনালোকক এপট আপোনালোকে এইখনৰ পুৰা এনালাইসিসৰ হৈতে আৰু ইয়াত অসমীয়াবোৰ ভুল আছে না এইবোৰ ঠিক কৰি মেলি আপোনালোকক এইখনৰ এনালাইসিস দি দিম ফ্ৰী অফ এপটো ফ্ৰীয়ে হৈ আছে APSC কাৰণে আপোনালোকে এপটোত গলেই আপোনালোকে পাই যাব এইখিনি সেকেন্ড পেপাৰ টাইম কনজিউমিং কাট অফ কিমান হ'ব পাৰে ডিসকাশন এইটো আমি ডিসকাশন কৰিছো আপোনালোকৰ কাট অফ কিমান হ'ব হেতু আপোনালোকে জনাওক কাট অফ ইন জেনাৰেল এতিয়ালৈকে যেটো ডিসকাশন কৰিলো যিসকলে লেট জয়েন কৰিছে 120 প্লাস হ'ব বুলি শিওর বুলি মানুহে ভাবিছে 120 প্লাস কাট অফ শিওর হ'ব বুলি কৈছে ডু ইউ এগ্ৰি মই এনেকুৱা লাগিছে না নিউজ চেনেল এটা চলাই থকা না লাগিছে একদম লাইভ বিশেষ খবৰ আহি গৈছে আপোনালোকৰ মাজত ব্ৰেকিং নিউজ এটো PYQ পা আহি গল আৰু এই PYQ পা আহিছে কেটা লজিক লগাই কৰিলে আপুনি এলিমিনেট কৰিব পাৰিব কেটা একদম টোটালি নিউ এই গোটেইখিনি আপোনালোকক এনালাইসিস কৰি মই দি দিম এপত আপোনালোকে পাই যাব এপটো হৈছে সম্পূৰ্ণ ফ্ৰী হৈ বহুত দিন নাথাকে যিসকলে মেইনছৰ প্ৰিপাৰেচন কৰিব ফ্ৰী কে এপটো ডাউনলোড কৰক মেইনছৰ প্ৰিপাৰেচন আৰম্ভ হৈ যাব কাইলে পৰখিলে পৰা ঠিক আছে আৰু যিসকলে প্ৰিলিমছৰ কাৰণে পঢ়িব প্ৰিলিমছৰ কাৰণে ফাউন্ডেশন কোৰ্সটো পুৰা ফ্ৰী হৈ আছে এই কোৰ্সটো এসময়ত 40,000 50,000 আছিল কিন্তু এতিয়া সম্পূৰ্ণ ফ্ৰী আৰু এতিয়া যদি নলয় পিছতকে এটো প্ৰাইস বাঢ়ি যাব 999 পাৰ মান্থ হৈ যাব তেতিয়া নকব ফ্ৰী কে দিবলে এতিয়া একদিন আছে ফৰ প্ৰমোশনাল পাৰপাসেস নতুনকে এপ আমি লঞ্চ কৰিছো 100 প্লাস যাব বুলি কৈছে কাট অফ হাই যাব আপুনি ভাল এনালাইসিস দিয়ে ইট ওয়াজ ৰিয়েলি হেল্পফুল টু মি থ্যাংক ইউ সো মাচ এন্ড মোৰ ফালৰ পৰা আপোনালোকক বহুত গ্ৰেটিটিউড কাৰণ কি আপোনালোকে সাপোৰ্ট কৰিছে আপোনালোকে চাইছে আপোনালোকে ভাল পাইছে কাৰণেহে মই আজি আপোনালোকৰ ওচৰত আহিব পাৰিছো সো the gratitude is both ways আৰু আপোনালোকে ৰিজাল্ট কৰি আছে কাৰণে মই এতিয়া চাকৰি এৰি জিয়াই থাকিব পাৰিছো মায়াঙ্কৰ ওপৰত প্ৰশ্ন আহিছে গ্ৰ্যান্ড চেষ্ট মাষ্টাৰ সঞ্জীৱ কাকতে কৈছে 120 to 130 থাকিব লাগে ষ্ট্ৰেট অফ হৰমুজ ওকে সো এটো কৰো আমি আজি একদম পুৰা আড্ডা টাইপৰ আৰু হা ৰিল্যাক্স কৰক আপোনালোকে খানা চানা খাই থাকি চাই থাকিব পাৰে এটো যেতিয়ালৈকে কম্পিউটাৰটো জবাব দি নিদিয়ে তেতিয়ালৈকে আমি কৰি থাকিম কালিবাংগান ধোলাবিৰা বনামালি The evidence of a plowed field remains of a large dockyard বুলি ক'লে এটাই বস্তু মনত পৰে হেতু হৈছে কি লোথাল এটোটো আপোনালোকে জানে PYQ এটো কোনো কিতাপে পঢ়িব দৰকাৰ নাই terracotta replica of a plow 10 large signs of the script এতিয়া লোথাল dockyard A1 কেটা আছে A আৰু C B2 হ'বই লাগিব কালিবাংগান সৰি A2 A1 নহয় A2 হ'ব A2 B1 A লোথাল হৈছে ডকয়াৰ্ড A2 কালিবাংগান B1 প্লাউড ফিল্ড ঠিক আছে এতিয়া এই কিটা ভিতৰত কোনটো আপোনালোকৰ উত্তৰ B আৰু D ইমান লাগে যদি পাইছে 50-50 কৰি আহিবই লাগিব কাট অফ 117 বুলি কৈছে মানসৰ মতে সবে নিজৰখিনি কক A2 হ'ব yes A2 মোৰ ভুল হৈ গৈছিলে সো 10 টু কি উত্তৰ দিছে 10 to B হয় B C4 D3 C4 C ধোলাভিৰা
Science of script. Banawali, replica of a plow. So uttorটো পাইছে নে B? B is the uttor. কোনে কোনে B পাইছে? 90 মান আছে, কি হ'ব? 90 মান কোটা আছে নে কোটা? যদি কোটা আছে 90 মানত হ'ব পাৰে। 120 প্লাস নহয়, বাট 100 প্লাস হ'বই ফৰ জেনেৰেল বুলি কৈছে নাইটে। সুপ্ৰিম কোৰ্টৰ ওপৰত ডাইৰেক্ট প্ৰশ্ন আহিছে বুলি কৈছে, সুপ্ৰিম কোৰ্টৰ ওপৰত। কাট অফ ফৰ ST। কাট অফ ফৰ ST আমি চাম কিমান হ'ব পাৰে। So, Lothal Dockyard, Kalimangan Plowfield, Dholavira Script, Banawali, Terracotta Replica of Plow. এইখিনিও হৈ গ'ল। 10 লৈকে ইয়াৰ পিছৰখিনি আহিব। ইয়াৰ পিছৰখিনি আহালৈকে আমি ৰওঁ, কাৰণ কি as we speak এপটোত কেনেকৈ এড হ'ব? এপটোত এড হ'বলে কম্পিটিশ্যন কেয়াৰ প্লে ষ্ট'ৰত আপোনালোকে চাৰ্চ কৰিলে হৈ গ'ল। খালি হেৰি যদি আপোনালোকৰ ওচৰত আপোনালোকৰ ধনী মানুহ হয়, আপোনালোকৰ ওচৰত এপল ফোন আছে, আইফোন, তেতিয়াহ'লে ডাইৰেক্ট এপ ষ্ট'ৰত নাই, আমাৰ কোড দি পিনে ডাউনলোড কৰিব লাগিব, ঠিক আছে? চ' যিসকল ধনী মানুহ তেওঁলোকে অকণমান কষ্ট কৰিব লাগিব। 7002355399ত কল কৰিলে হ'ব। নহ'লে আপোনালোকে মোৰ ইনষ্টাগ্ৰাম ID Anshuman কোকা, ইয়াতো মেছেজ দিলেও মোক পাই যাব, মই আপোনালোকক লিংকটো লগাই দিম, ঠিক আছে? Getting 93.5 after removing negative marks. OBC made some silly mistakes, not getting to cut off. 93.5 OBC. Clear hobo ne nai? We do not know now. Apuni mon beya nokoribo. Apple thoka manor extra Android phone thake bili koise. Tetele bhal kotha. Actually dhoni manok Apple thoka manok free ke diboi na lage. Hiyator pa bahut besi paisa lobo lage. So Android thoka manor khini karone subidha. Appট ডাইৰেক্ট প্লে ষ্ট'ৰত কম্পিটিশ্যন কেয়াৰ ডাউনলোড কৰক। ফাউণ্ডেশ্যন স্ক'ৰ্ছ গোটেই ফ্ৰী হৈ আছে। মেইনছৰ যিটো ক্ৰেছ কৰ্ছ হ'ব সেইটো ফ্ৰী হ'ব। ইয়াতকৈ বেছি আৰু কি লাগে, ঠিক আছে? কিন্তু এইটো সদায় কাৰণে ফ্ৰী হয়তো থাকিব নোৱাৰে, এদিন এইটো ফিজ এটাত আহিব। কিন্তু যেতিয়ালৈকে ফ্ৰী হৈ আছে, মেক হে ৱাইল্ড ছান চাইন্স। জিএছখন ঠিকেই আছিল, CSETখন বেয়া হৈ গ'ল। CSET CSET বেয়া হৈ গ'ল যেতিয়া CSETত ধ্যান দিব লাগিব নেক্সট ইয়াৰ ভালকে, ঠিক আছে? Watching on iPad and I have 3 Android phone. Android phone যদি এক্সট্ৰা আছে মোকো এটা দিব। মোৰ আজি ফোনটোত মই ইনষ্টাগ্ৰাম লাইভ গ'লো, ফোনটো মাতে নোলোৱা হৈ থাকিলে। চ' এইটো iOS-ৰ কাৰণে লিংকটো দি দিলে, আৰু অৰ্গেনাইজেশ্যন আইডিটো 6064188। থেংক ইউ। টিমে আজি ছানডেও কাম কৰি আছে। অৰ্গেনাইজেশ্যন আইডি কি? 6064188। 6064188 এইটো হ'ল কম্পিটিশ্যন কেয়াৰৰ অৰ্গেনাইজেশ্যন আইডি। আৰু যিসকলে ধনী মানুহ আছে, iOS যিসকলে ইউজ কৰে, তেওঁলোকে ইয়াৰ থ্ৰুদি যাব পাৰিব। লিংকটো এই দিয়া আছে, এইটো পিন কৰি থ'ব পাৰে। টুৰিজম কাৰেণ্ট এফেয়াৰ্ছবোৰ বহুত আগৰ আছিল।
ৰিচেণ্টটো আছিলে বাট বহুতে এলিমিনেশ্যন মেথড লগাইছে বাট ইমান ইজি নাছিলে কাৰেণ্ট এফেয়াৰ্ছ কাট অফ জেনেৰেল চাব 105 110 যাব বুলি কৈছে 105 105 110 so 105 110 120 প্লাছ চিয়ৰ মানুহ আছে কিন্তু 100ৰ তলত আজিলৈকে কোনো কোৱা নাই এতিয়ালৈকে কোনো এটা কমেন্ট মই পোৱা নাই যিটো 100ৰ তলত so জেনেৰেলৰ কাট অফ মই কমেন্ট বিলাকৰ পৰা আপোনালোকক মই ব্ৰেকিং নিউজ কাৰেণ্ট আপডেট এটো কি বুলি কয় এক্সিট পোলৰ ৰিজাল্ট কাৰেণ্ট কাট অফৰ এক্সিট পোলৰ ৰিজাল্টটো কি 100 প্লাছ হ'বই do you agree 100 প্লাছ হ'বই জেনেৰেলৰ কাট অফ do you agree যাৰ ভাল হৈছে প্ৰিপেয়াৰ ফৰ মেইনছ ঠিক কথা কৈছে rest prepare again life doesn't end with a bad exam বহুত deep কথা কৈছে জাফিউৰ thank you so much last year cleared prelims with 79.6 marks this year 93.5 marks but very upset with vacancies 200 man vacancy হোৱা হলেও কাম হৈ গল হয় I agree with you Bitu I totally second you যে 78 কাট অফ টু কিয় ওলালে মানুহবিলাকক কি প্ৰুফ কৰিব বিচাৰিছে I do not know but I stand with you I stand with all the aspirants কাৰণ 78 vacancies ওলাই মানুহৰ এনাৰ্জিটো বহুত খৰচ কৰাইছে GS2 scoring 100 plus but GS1 I'm not sure will pass okay PWD cut off কিমান হ'ব পাৰে হেটো আমি পাম এতিয়া আমি কথাও পাতি আছো 100 plus cut off হ'ব বুলি ব্ৰেকিং নিউজ আহিছে CSET is tough যদি ম্যাথছ প্ৰেক্টিস নাই কোৱেশ্চন বিলা হুনকালে ডিসকাস কৰিবলৈ চেষ্টা কৰি আছো বাট ইয়াত মানে কাট অফ এনালাইসিসও হৈ আছে লগতে আৰু লগতে আমাৰ টিমে প্ৰিপেয়াৰ কৰি আছে কোৱেশ্চন কিটা হেকিটা আহোতে অকমান টাইম লাগি আছে don't worry cut off will be 80 for OBC 90 to 95 for general বুলি এটা খবৰ আহিছে মই ইয়াৰ পিছৰখিনি আপডেট লৈ লওঁ 1 সেকেন্ড মোক সময় দিয়ক Okay, যিসকলে official answer কি if I'm not wrong जेठालाल चंपकलाल तारक मेहता का उल्टा चश्मा আগতে খুব চাইছিলো तारक मेहता का उल्टा चश्मा जेठालाल আহি পিনে কৈছে যে অফিশিয়াল এনসার কি আজি দিব না দি দিব আজিয়ে দিব না লাগিছে মোৰ CSET UPSC comprehension ji practice কৰিছে comprehension easy হৈছে মোৰ মতে কাট অফ কিমান হ'ব এতিয়া মই মোৰ কাট অফটো মই নিজে পেপাৰখন সলভ এতিয়াহে কৰি আছো ৰিয়েল টাইমত আপোনালোকৰ লগতে একেলগতে সলভ কৰি আছো আৰু যিবিলাক ৰাইজে যি কৈ আছে সেই ভিত্তিতে মই ক'ব পাৰো মোৰ ফিলিংটো কম যে 100 plus I agree with 100 plus cut off 100 plus cut off for general people general guys 100 plus cut off এটো মই এক্সাম হোৱাৰ আগতে মই ভাবিছিলো যে এটো হ'ব বুলি আৰু এনেকুৱাই হৈছে আৰু পেপাৰখন টান আহিব বুলি এটা কথা মনত আছিল কিন্তু পেপাৰখন আহি গল মডাৰেট কোনবাই কৈছে ইজি টু মডাৰেট কোনবাই কৈছে মডাৰেট টু টাফ মডাৰেট টু টাফ কা মানুহ এজন মই পাইছো বাকি সকলে ইজি টু মডাৰেট বুলিয়ে কৈছে
66 পালে হ'ব নে 66 পালে নহ'ব প্ৰাঞ্জল 66.67 পাব লাগিব How many will be called for mains out of total applied বহুত সুন্দৰ প্ৰশ্ন এটা মেইনছৰ কাৰণে কিমান আহিব মেইনছৰ কাৰণে কিমান আহিব জানেনে 78 into 12 12 times ভাবি লওক মানে 936 মেইনছৰ কাৰণে 936 936 জন মেইনছৰ কাৰণে মাতিব 12 13 গুণ থাকে সো আপোনালোকে যদি 13 বুলি ভাবে তেতিয়াহ'লে 78 into 13 times 78 into 13 কিমান হ'ব 1014 will be called for mains তাৰ পিছত vacancy থাকিব 78 into 3 234 জন যাব ইন্টাৰভিউলে okay আৰু কাট অফ minimum 100 plus 120 plus বুলিও বহুতে কৈছে what do you say GS options for all correct 2 3 4 1 were confusing maybe paper looks easy but let's see GS2 moderate to tough 100 general not more 105 general not more বুলি কৈছে ST Hills cut off prediction হেতু ওলাই যাব 11 times কে বেছি মাতিব বুলি শুনিছে so around 1014 এনেকুৱা টাইপ আৰু 11 times হলে কিমান হ'ব বাৰু 78 into 11 8 8 plus 7 15 5 858 11 times হলে 858 858 ৰ পৰা 1014 ৰ ভিতৰত মাতিব for mains পেপাৰ দেখাত ইজি আছিল সিলি মিষ্টেক বহুত হৈছে দেখাত ইজি অকল ৰিয়েল এক্সাম সিচুৱেচনত বহুত সৰু সৰু ভুল হয় আই ৰোড মেইনছ লাষ্ট ইয়াৰ ইয়েছ পেপাৰখন মডাৰেট টু ইজি কৈছে কিন্তু কেতিয়াবা মডাৰেট টু ইজি পিছত সিলি মিষ্টেকো হয় পিছলে বস্তুটো গম পাই যে মডাৰেট টু টাফে হয়গে পিছত এক্সাম পেপাৰখন GS options regarding 1 2 3 for confusing maybe paper looks easy GS2 will be game changer 100 to 110 বুলি কৈছে সেমে স্বাগত বৰগোহাঁই হাই কাট অফ যাব বুলি কৈছে ৰক্তোৎপল হাই ৰক্তোৎপল 120 প্লাস 120 প্লাস বুলি কৈছে সো মেইনছ হলে মাটাৰ কথাটো হল Okay, next আহি গৈছে next কিটা আমি এনালাইসিস কৰো আজি $106 to 115 maybe বহুতে সিলি মিষ্টেক কৰিছে এনে কৈ আছে হাই কাট অফ যাব বুলি Okay so 11 ৰ পৰা আমি কৰো With reference to the contribution of Samsung Sing Ingti, consider the following statements. 11 number প্ৰশ্নটো কৰো
He played a crucial role as a co-opted member in the Bordoloi subcommittee for the inclusion of Karbis under the 6th schedule. Number 2, he encouraged the scattered Karbi groups to settle in the Mikir Hills to acquire government facilities. He advocated for complete separation of Karbi Anglong from the state of Assam to form an independent Karbi state. He is also known as the father of Karbi Anglong Autonomous Council. Which of the statements given above are correct? কোনটো correct হয় সুধিছে এইটো চাব লাগে correct নে incorrect ঠিক আছে correct নে incorrect planet x এ b বুলি কৈছে 1 and 2 only বুলি কৈছে planet x ৰ মতে বাকি সকলে কি কয় ইয়াৰ উত্তৰটো কি পালে He played a crucial role. He encouraged the scattered Karbi groups to settle in the Mikir Hills to acquire government facilities. এটো উত্তৰ কি পাইছে আপোনালোকে মৃন্ময় চক্ৰৱৰ্তী এ বুলি কৈছে 3 to যদি eliminate কৰে complete separation of Karbi Anglong তেতিয়া আপোনালোকে A আৰু B মাজত 50-50 থাকিব কি ক'লে এটো উত্তৰ প্ৰশ্নটো আছিল এটো Samson Singh Ingti প্ৰশ্নটো A নে B या শুদ্ধ উত্তৰটো 1 and 2 B to শুদ্ধ হয় 1 and 2 যি সকলে দিছে তেওঁলোকৰ কাৰেক্ট হৈছে মেচ দা কলম কেটা ইজি আছিল গুটে কেটা শুদ্ধ হৈছে very good planet x Samson Singh Ingti worked closely with the Bordoloi subcommittee and led the unification settlement of Karbis. Statement 3 incorrect hoy because he sought autonomy within Assam rather than a completely independent state outside the union at the initial stage. Hence 1, 2 are correct. So 1, 2 dia hakol. Huddho hoise uttortu. Next, King Rudrasingha wanted to conquer Bengal and extend his territory because he wanted to form a Hindu confederacy. He wanted to be the all-powerful supreme ruler in India. He wanted to include a part of the river Ganga in his kingdom. He wanted to take revenge upon the Mughals. Select the correct answer using the codes given below. Ete ei gutei kitar bhitorot কোনটো হ'ব উত্তৰ পেপাৰ কেনেকুৱা আহিছে GS1 এতিয়া কৰিমা লেটকে জয়েন কৰিছে according to জনতা এতিয়া যি সকলে আমাৰ লাইভ এটেন্ড কৰি আছে তেওঁলোকৰ মতে পেপাৰ 1 GS is easy D বুলি কৈছে উত্তৰটো all powerful supreme leader in India এটো এলিমিনেট কৰিলে নে so 2 এটো C to eliminate হৈ যাব so 3 he wanted to include a part of Ganga so এই দুটা থাকিবই অকল এটো এলিমিনেট হৈ গল 4 থকাটো revenge eliminated he wanted to form a Hindu confederacy yes ne no kole A আৰু B মাজৰ উত্তৰটো হ'ব A বুলি কৈছে নে কি হ'ব উত্তৰটো
A 1 and 3 যদি দিছে তেতিয়াহলে শুদ্ধ হৈছে উত্তৰটো A2 আৰু A2 1 and 3 is the uttor. King Rudrasingha planned a massive invasion of Bengal. Bengal invade korise with the goal of expanding his territories up to the Ganges and forming a grand Hindu confederacy against the Mughal Empire. Not easy, moderate buli koise Same. Next, 13. Given below are two statement level assertion. A. Ralph Fitch visited Cooch Behar in 1585 and met benevolent King Naranarayan as a benevolent monarch. Reason, because according to him, Naranarayan established hospitals even for animals and birds, and they did not kill any living creatures. Which of the following options is correct? 13 to ki koile uttor? B confused ase tuka marile. Okay. 13 to statement B. Tuka marile A. Both the statements are true. Both statements are false. Both statements are false. Eto eliminate korise niki? A আৰু C মাজত হ'ব মোৰ মতে I can be wrong. A আৰু C মাজত হ'ব পাৰে অনুনয় A বুলি কৈছে Planet X A ক'লে ন A okay A আৰু C মাজত C কোনো কোৱা নাই নেকি C 13 কি হ'ব উত্তৰ 13 A দিছে নেকি ইয়াত did not kill any living creatures এটাও জীবজন্তু হত্যা নাই কৰা হেতু অকমান ক্ৰিটিক্যাল হৈ যায় না এটাও যদি হত্যা নকৰে so I have reservations এটুত benevolent হবলে এটাও হত্যা নকৰিব যে হেতু কথা নাই আপোনালোকে কি ভাবে what is your argument what is your logical argument ইয়া উত্তৰটো কি আছে ইয়া উত্তৰটো কিন্তু এটোৱে দিছে ঠিক আছে could be C also এটো আমি অফিশিয়াল আনসাৰ কি অহা পিছত APSC কি ভাবে হেতুৰ ওপৰত আমি গম পাম যে APSC এটো A দিলে নে C দিলে এতিয়া আপোনালোকৰ মতে কি হয় অনুনয় 101 102 মান আহিছে কাট অফ 100 প্লাস বুলি কৈছে কাট অফ 100 প্লাস যিসকলে লেটেস্ট জয়েন কৰিছে আৰ ডিসকাশন কনক্লুশন এতিয়ালৈকে 100 প্লাস বুলি কৈছে বাট ৰাফ ফিটছে হে ভাবিছিলে তেনেকে হে বুলি ভাবি দিলে ওকে not bad you did correct A কোনে কোনে A দিলে কোনে কোনে A দিলে এটুত মই হোৱাতেন কি জানি C দিলো এটন A আৰু C মাজতে আছিলে বাৰু বাই দ্য ৱে C দিছে নবনিতাই C দিছে মো C দিলো হেতেন কিন্তু এটু আমাৰ টিমৰ মতে উত্তৰটো A হ'ব লাগে বুলি কৈছে কিন্তু অফিশিয়াল আনসাৰ কি সালে আমি গম পাম any দিছে so bit complicated yes factual question বেছি আহিছে yes APSC তেনেকুৱা আৰু factual বু বেছি আহে তেনেকুৱা ধৰণৰ বস্তুটো APSC বুলি নহয় জানেনে মই এতিয়া UPPCS ৰ এসপাৰেন্সকো গাইড কৰি আছো তেওঁলোকৰ পেপাৰবোৰ মই এনালাইজ কৰো UPPCS ৰ পেপাৰসু আপোনাৰ ফ্যাকচুয়ালি আহে বেছিকে এই যে স্টেটমেন্ট টাইপ লজিক্যাল টাইপ এবোৰ প্ৰশ্ন বেছিকে UPSC ত আহে আস্তে আস্তে কিন্তু গুটেবোৰ যিবোৰ কমিশনস আছে সবে UPSC ৰ নিচিনাই হবলে গৈ আছে সবে লজিক্যাল ৰিজনিং বেসড কোৱেশ্চনস স্টেটমেন্ট বেসড কোৱেশ্চনস
দিবলৈ বিচাৰি আছে আজিকালি ক্ৰিষ্টিয়ে দিলে চি অনুনয় দিলে এ ওকে চি এ মাজত হ'ব এতিয়ালৈকে টিমৰ মতে এ মোৰ মতে চি লেটছ সি কি হ'ব English traveler Ralph Fitch visited Coach Bihar in 1585 during King Narayana's reign. He recorded the extraordinary benevolence of the king, especially noting that people and the king avoided killing animals and maintained hospitals for them due to neo-Vaishnavite and charitable influences. So, ঠিক আছে ইয়াৰ explanation মতে A is correct. ইয়াৰ explanation মতে A is correct. So, এটো Ralph Fitchৰ মতে A is correct বুলি দিছে APSC আমি বেসিক্যালি লজিক্যাল এক্সপেক্ট কৰিছো yes APSC আমি এক্সপেক্টেশনটো কমাই দিব লাগিব হয়নে সো এখিনলৈকে আহিলে বাকিখিনি আহি আছে আমাৰ এটো আপোনালোকে ভাত সাত খাই আৰামসে চাই থাকিব পাৰে কোৱেশ্চনবোৰ আহি থাকিব আৰু যি সকলে ফাষ্ট বিচাৰিছে তেওঁলোকে কি কৰিব 2x স্পীডত লগাই ল'ব ৰেকৰ্ডেড চাব লাগিব ৰেকৰ্ডেডটো 2x স্পীডত লগাই ল'লে হৈ যাব আৰু আমি এইখিনি ডিসকাস কৰোতে আমাৰ অকমান ক্লাৰিটি আহিছে ৰিগাৰ্ডিং কাট অফ যি সকলে নতুনকে জয়েন কৰিছে কেটা কৰিলে কিমান স্কোৰ আহি আছে আপোনালোকৰ যেতিয়া আমি ষ্টাৰ্ট কৰিছিলো স্কোৰটো চাবলৈ পৰা নাছিলো কিন্তু এতিয়ালৈকে স্কোৰ চাব পৰা হৈ গৈছে আৰু মই আপোনালোকক এটা কথা জনাই দিওঁ যে মেইনছৰ কাৰণে যি সকলে প্ৰিপেয়াৰ কৰিব মেইনছৰ ক্ৰেশ কোৰ্স লাইক প্ৰিলিমছ ক্ৰেশ কোৰ্স মেইনছৰ ক্ৰেশ কোৰ্স ইজ ফ্ৰী অফ কষ্ট Apport through the inner app competition care Apport mains of course ot enroll কৰি লওক পিছৰ কথা নাজানো at least জুলাই টো মই ফ্ৰী কৰি দিছো আৰু যদি আপোনালোকে জানিব বিচাৰিছে যে ফ্ৰী পিছত কি 999 per month হ'ব this will be your future course fee আৰু যি সকলৰ প্ৰিলিমছ বেয়া হৈছে বুলি ভাবিছে 100ৰ পোৱা নাই তেওঁলোকে ফাউন্ডেশনটো ঠিক কৰিব আছে সো আপোনালোকেও জয়েন কৰিব পাৰে আমাৰ যেটো ফাউন্ডেশন কোৰ্সটো অলৰেডি আপোনালোকে গোটেইখিনি ক্লাसेস পায়ে যাব ফাউন্ডেশন কোৰ্সো এতিয়া ফ্ৰী হৈ আছে নতুন এপত ঠিক আছে আৰু যেতিয়ালৈকে ফ্ৰী হৈ আছে ফ্ৰীকে আপোনালোকে লৈ লওক আৰু ফ্ৰী পিছত it will be 999 per month আৰু আমাৰ যি সকল ওল্ড ষ্টুডেন্টস আছে পুৰণা ষ্টুডেন্ট যি সকল আছে তেওঁলোকৰ কাৰণে ফ্ৰীয়ে থাকিব তেওঁলোকৰ কাৰণে মিনিমাম কিবা এটা চাৰ্জ থাকিব under 100 C setত বহুত মানুহ ৰিজেক্ট হ'ব বুলি কৈছে অনুনয় paper was moderate cut off 100 plus expect কৰিছে ৰাইজ সকলে so far discussionত late কে join কৰিছে যদি 100 plus জগদীশ বৰদলৈ OGP 5 or 67 attempt কৰিলে GS 1 or okay 67 টো কম কৰিছে এতিয়া আপোনাৰ accuracy টো matter কৰিব accuracy কিমান কৰিছে হেতু matter কৰিব সো আমি আজি এখিনি ডিসকাশনৰ পিছত আপোনালোকে গম পাই যাব যে কেটা শুদ্ধ হল কেটা ভুল হল পুৰা গম পাই যাব ঠিক আছে সো এতিয়া মোৰ জেনাৰেল এডভাইস টু অল পিপল এতিয়া আপোনালোকে কি কৰিব মই আপোনালোকক যিসকলে আমাৰ ভিডিওছবোৰ ফলো কৰি আছে মই আপোনালোকক কৈছো যে jan to june
আৰু জুন টু জেন সিভিল সার্ভিস প্ৰিপাৰেচনৰ দুটা ফেজ থাকে এবছৰটো আপোনালোকে দুটা ভাগত ভাগ কৰি ল'ব পাৰে জানুৱাৰীৰ পৰা জুনলৈ আৰু জুনৰ পৰা জানুৱাৰীলৈকে ঠিক আছে 87 কৰিছে সি সেট ভাল নহল 120 মান গলে কি হ'ব তাকে ভাবিছে এতিয়া যিসকলৰ দুটা কথা হ'ব পাৰে 1 আপোনালোকৰ 120 প্লাস আহি আছে and you are safe okay 120 প্লাস number 2 100 তলত আহি আছে and you are unsafe দুটাইটো হ'ব ইয়াত যি কিজন মানুহ আছে ঠিক আছে দুটা ভিতৰত এটা হয় নে নহয় yes or no কক এতিয়া দুইটাৰ কাৰণে strategy same এতিয়া জুনৰ পৰা জানুৱাৰীলৈকে it's mains time mains এতিয়া মেইনছৰ কাৰণে পঢ়িব লাগিব জুনৰ পৰা জানুৱাৰীলৈকে যদি মেইনছৰ কাৰণে পঢ়ি নলয় নেকিব 94 GS1 CSET ভাল নহল 45 attempt টো হৈ যাব পাৰে কি আছে মেইনছৰ কাৰণে যদি এতিয়া পঢ়ি নলয় এই জুনৰ পৰা জানুৱাৰীলৈকে পিছত নটিফিকেশন আহি যাব জানুৱাৰীত তেতিয়া আপুনি তো মেইনছৰ কাৰণে নপঢ়ে সো নেক্সট বাৰ মেইনছটো আপোনাৰ কি হ'ব নেক্সট বাৰ মেইনছৰ কাৰণে কেতিয়া পঢ়িলে এতিয়াও যদি আপুনি প্ৰিলিমছৰ কাৰণে পঢ়ে জানুৱাৰী টু জুনৰ যদি প্ৰিলিমছৰ কাৰণে পঢ়ে what about মেইনছ যেটো সবতকে বেছি স্কোৰিং হ'ব যেটো সবতকে বেছি মাৰ্কস আহিব হেতু কি হ'ব সো হেতু কাৰণে যেটো মোৰ এক্সপেৰিয়েন্স কিমান এক্সপেৰিয়েন্স মোৰ 20 years of experience in civil services having written for UPSC means আৰু কেটা APSC কেটা means লিখিলো মই এটা APSC এটা means লিখিছো এটা means মই নিদিলো আৰু cleared APSC plus 150 officers ok assess কৰিলো to clear APSC after all this experience মই আপোনালোকক এটো কথা কৈছো যে আপোনালোকৰ ভাল হওক বেয়া হওক prelims it doesn't matter আপোনালোকে মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰিবই লাগিব মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰিবই লাগিব কোনবা এপিল কৰিব নকৰো বুলি কমেন্ট কৰি কক নাই নকৰো 103 আহিছে but the paper was moderate so maybe cutoff will go high okay so এতিয়া মেইনছৰ প্ৰিপাৰেচন আৰম্ভ কৰিবই লাগিব আপোনালোকে আনসাৰ ৰাইটিং এতিয়া কৰিবই লাগিব কাৰণ কি প্ৰিলিমছৰ সময়ত স্যাৰ আনসাৰ ৰাইটিং নকৰো বুলিটো মানুহবিলাকে কয় এতিয়া আনসাৰ ৰাইটিং টাইম এতিয়া এছে ৰাইটিং টাইম কোনবা এপিল কৰিব যে নাই নহয় এতিয়া আকৌ প্ৰিলিমছৰ কাৰণে পঢ়িম এনেকে কোনবাই কব সো যিসকলৰ 120 প্লাস আহিছে সেম মেইনছৰ কাৰণে পঢ়িব লাগিব আপোনালোক উপায় নাই এতিয়া প্ৰিলিমছটো ভাল হৈ গল কি উপায় আছে আপোনালোকৰ মেইনছ দিবই লাগিব উপায় নাই এতিয়া মেইনছটো ভাল হৈ গলে আকৌ ফসি গল ইন্টাৰভিউ দিব লাগিব ইন্টাৰভিউ যদি ভাল হৈ যায় আকৌ ফসি গল এসএস হ'ব লাগিব সো আপোনালোকে ফসি গৈ আছে আৰু যিসকলে 100 কৰ তলত পাইছে তেওঁলোকেও এটো কৰিব লাগিব কাৰণ তেওঁলোকো আলটিমেটলি গৈ ফসিব লাগিব নহয় প্ৰিলিমছ পাস কৰিব লাগিব নেক্সট ইয়াৰ মেইনছ পাস কৰিব লাগিব নেক্সট ইয়াৰ সো এতিয়া মেইনছৰ টাইম যিয়ে নহওক যেনেকে নহওক সৰফৰাজ 79 এটেম্প কৰিলে হেলদি এটেম্প কৰিছে জিএস টো পাস কৰিব না 42 বৰ ঠিক আছে এটেম্প কৰিছে ক্লিয়াৰ হ'বনে আৰু যিসকলে মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰিব ডাইৰেক্ট এপট আহিব পাৰে আৰু মেইনছ প্ৰিপাৰেচন ইজ ফ্ৰী অফ কষ্ট at least for July
জুলাই মাহটোত যিখিনি ক্লাছ হ'ব সেইখিনি ফ্ৰী অফ কষ্ট পাব মেইনছৰ আৰু যিসকলক ফাউণ্ডেশ্যন কোৰ্চ লাগে তেওঁলোকে ফাউণ্ডেশ্যন কোৰ্চটো এক্সেছ কৰিব পাৰে আৰু iOSৰ এণ্ড্ৰইডখিনিয়ে ডাইৰেক্ট প্লে ষ্ট'ৰত পাই যাব iOSৰ কাৰণে লিংকটো দিয়া হৈছে ঠিক আছে iOSৰ কাৰণে লিংকটো দিয়া হৈছে পিন কৰি থৈ দিয়া হৈছে দেখিছে আৰু অৰ্গেনাইজেশ্যন কোডটো দিয়া আছে কিজানি সো আমি নেক্সট কুৱেশ্যনলৈ যোৱাৰ আগতে আপোনালোকৰ কিবা কুৱেশ্যন আছে যদি সুধিব পাৰে ওভাৰঅল এটা প্ৰশ্ন সোধাই নাই না আপোনালোকক প্ৰিলিমছটো দি কেনেকুৱা লাগিলে আপোনালোকৰ প্ৰিলিমছটো দি কেনেকুৱা লাগিলে আপোনালোকে পঢ়াবোৰ কামত আহিলে নে নাহিলে প্ৰেক্টিছ কৰাৰ কাৰণে লাভ হ'ল নে নহ'ল কেনেকুৱা হ'ল আপোনালোকৰ ইংলিছ টান আহিছে 92 এটেম্প কৰিছে যদি ভাল এটেম্প কৰিছে 66 correct 26 wrong 119 is a very good 119 is a very good score 119 is a very good score প্ৰিলিমছ দি কেনেকুৱা লাগিলে আপোনালোকে জনোৱাই নাই চিছেটখন চাব লাগিব মই চিছেটখন এতিয়া মেবি কাইলৈ আজিটোতো এইখিনি কৰোঁতে গুচি যাব কাইলৈ চিছেটখন আমি চাম এইবাৰ স্কিম ষ্টেটিক বেছি আহিছে বুলি কৈছে সৰফৰাজে ইয়েছ স্কিমছ মই দেখা নিচিনা লাগিছে কাৰণ কি মই অকণমান চালোঁ পেপাৰখন ঠিক আছে মেইনছৰ প্ৰিপাৰেশ্যন কৰিবলৈ হৈ গ'লে ৰাইজ আজি ৰেষ্ট লৈ লওক গৰম আজি কি গৰম বাপৰে আজি এইটো লাইভ কৰা সময়তে কাৰেণ্টটো গুচি গৈছে এচিটো নাই মই কৈছোঁ চেছ আজি এতিয়া বাৰু কাৰেণ্টটো আছে ব্লাৰ দেখি গৈছে লাষ্টত ব্লাৰ দেখি গৈছে দেখিবই আজি মানে পুৰা পৰীক্ষা হ'ল আৰু আপোনালোকৰ মেইন এণ্ডিঅ'ৰেঞ্চ টেষ্ট হৈ গ'ল আজি আপোনালোকৰ এণ্ডিঅ'ৰেঞ্চ কিমান এণ্ডিঅ' কৰিব পাৰে কিমান ঝেল सकते हैं आप लोग চিছেটত ৰিডিং কম্প্ৰিহেনশ্যন ফাৰ্ষ্টতে ভৰাই দিছে অ'কে চিছেট কৰাৰ টাইমত চেছ হৈছিলে কেতিয়া শেষ হয় নিচিনা লাগিছিলে আজি যি গৰম দিছে মিজানুৰ 121 প্লাছ পেপাৰ ভেৰি গুড মিজানুৰ ভেৰি প্ৰাউড অফ ইউ ভাল লাগিলে পেপাৰ দি পিনা যে ফেন নাছিলে মাই গড ফেন নথকাটো হয় বাৰু কিন্তু মানে কেনেকুৱা হ'ব বাপৰে আজি ফেন নোহোৱাকৈ এক্সাম দি আহিলে চ' মই অলৰেডি আমি এইখিনি ডিছকাছ কৰিলোঁ যিসকলে লেটকৈ জইন কৰিছে আগৰখিনি চাই থাকিব পাৰিব আমাৰ বেটছ বাই বেটছ আমাৰ টিমে এনালাইচিছ কৰি পিনে দি আছে সেইখিনি আমি ডিছকাছ কৰি আছোঁ আপোনালোকে খাই বৈ ধুনীয়াকৈ এতিয়া ঘৰ পালেহিনে আপোনালোকে কোনোবা হয়তো ট্ৰেভেলিঙো কৰি আছে যিসকল দূৰৰ পৰা আহিছে চ' ৰিলেক্স কৰি ভিডিঅ'টো চাই থাকক কমেণ্ট কৰি যাওক কাইলৈ পৰা আমাৰ মেইনছৰ প্ৰিপাৰেশ্যন আৰম্ভ হৈ গৈছে ন হ'ব মেইনছৰ কাৰণে লিখাটো আৰম্ভ হৈ যাব লিখা আৰু এজন ডিম্পল উইদাউট ফেন এক্সাম দিছে হেডছ অফ টু ইউ 95.5 OBC ভাল নহ'ল 95 for OBC don't know কি হ'ব don't know সৌৰভ OBC কাৰণে অকণ কাট অফটোতো কমিব চিছেটে মাথা খাই দিলে ভূপালী আৰু ফেন নথকা সকলে কেনেকৈ চিছেট দিছে মাই গড বেছিক ইনফ্ৰাষ্ট্ৰাকচাৰ ন এচিটো বিচৰা নাই আমি এটলিষ্ট ফেনখনটো দিব পাৰে গভৰ্ণমেণ্টে টেক্স লৈছে ফেনটো দিব লাগে চ' নেক্সট মোক এক ছেকেণ্ড দিয়ক নেক্সটখিনি আহিলে নাই মই খবৰ এটা লৈ আহোঁ এক ছেকেণ্ড দিয়ক
ৰেডি হৈ গৈছে বাকিখিনি সো আমি ডিসকাস কৰি গৈ আছো আৰু লগতে কাট অফ প্ৰেডিকচন এনি আপডেট অন কাট অফ প্ৰেডিকচন 100 প্লাস হ'ব so far 120 প্লাস হ'ব নে 100 to 110 110 to 120 অপশনস কেটা দি দিও এটো কি আৰু এটো অপশন এটো এ 100 to 110 তাৰ পিছত বি 110 to 120 আৰু সি 120 প্লাস আৰু ডি 100 কো তলত below 100 so let's take a poll ৰুমালো নিব দিয়া নাই my god নেকিবে কৈছে 120 প্লাস এটা ভোট 120 প্লাস মই এটো ভোটস বু দি যাও একদম প্ৰিমিটিভ ফৰ্মত নিভাৰুনে কৈছে 115 to 120 মানে এটো এনজাস 110 কাট অফ 110 কোড দিম ইয়াতে দিও 110 to 120 বাকি সকলে কক তিনি জনে কলে আৰু বাকি সকলে এটো কৰিলক আমাৰ নেক্সট সেট অফ কোৱেশ্চনস আহি গৈছে নেক্সট সেট অফ কোৱেশ্চনস আমি কৰা আগতে এটো এটা পোল টু লৈ লও শিল্পা 120 বুলি কৈছে 120 আৰু এটা আহিলে আলবাৰ্ট 110 to 120 okay আৰু বাকি সকলে এটো আমি লাষ্টত আকৌ লম পয়সা নিবলে দিয়া নাই মাই গড পয়সা মানে পয়সা কি কম আৰু ঠিক আছে সো আমাৰ এটো আমি আকৌ কন্টিনিউ কৰিম এতিয়া আমি নেক্সট সেট অফ কোৱেশ্চনস তো আনি লও কোট ৰাখিলে এটো এক সেকেন্ড 7 to 10 হৈ আছে ইয়াত নাহিলে 14 to 17 so more votes আহিছে নেকি 112 to 115 তকৈ বেছি
নাযায় 112ত কো সো আৰু এটা ভোট ইয়াত আহিছে জেনাৰেল 95 to 105 OBC 90 to 100 SC 85 to 90 80 to 85 জেনাৰেল 95 এটা ভোট ইয়াত আছে 100 to 110 ভিতৰত দেই জেঠালালে আমাক কৈছে ওকে সো অকমান আমি ভিডিওটো যেতিয়া আৰম্ভ কৰিছিলো ভিডিও মানে এই লাইভ সেশনটো যেতিয়া আৰম্ভ কৰিছিলো তেতিয়া আমাৰ 120 প্লাস বহুত আহি আছিল এতিয়া অকন কমি কমি আহিছে আমি 100 প্লাস এটো শিওর হলো এইটো ৰেঞ্জত বহুত কেজনে কৈ আছে at least 4 জনে আমাক কৈছে 110 to 120 120 প্লাস তো অকমান নাই হোৱা 120 প্লাস 110 to 120 তো তাৰ মানে কথাটো এটো ওলাই আহিলে যে 120 প্লাস যদি কৰিছে কোনোবাই তেতে হলে তেওঁ ভেৰি শিওর আৰু 120 প্লাস যদি আহি আছে then you are very sure so next set of questions ahi gol amar let us discuss them and get back to our expected cutoff 110 to 140 bapre so names in list 1 with Ahom rulers in list 2 Supatfa Sukrungfa Sutanfa Suhitongfa Rudra Hingho Godadhar Hingho Gorinath Hingho Hibo Hingho ABCD আছে A2 A3 A1 A4 কোনটো হ'ব 14 number question 151 plus pump paper to very good Sajad ইয়াৰ উত্তৰটো কি হ'ব 14 নম্বৰ উত্তৰটো কি দিছে আপোনালোকে 14 number question set D হয় এটো ইয়াৰ উত্তৰটো A2 Supatfa Godadhar Hingho Sukrungfa Rudra Hingho C4 Sutanfa Hibo Hingho Suhitongfa Gorinath Hingho এটো দিছে নে 14A দিছে নে কোনে কোনে দিছে এটা নাম জানিলে হ'ব Supatfa Godadhar Hingho A যদি দিছে correct Albert Noyan Sajad Jethalal সবে A দিছে Supritai দিছে not more than 100 for general okay দুটা ভোট আহি গল অংকুৰ কেনেকুৱা গল পেপাৰ so 14 A হৈছে যদি তেতিয়ালে শুদ্ধ আৰু এটাও যদি জানে Supatfa Godadhar Hingho যি সকলে আমাৰ ক্লাसेस বো চাই আছিল মানস ছাৰৰ ক্লাसेस চাই আছিল তেওঁলোকে এটো কৰিব পাৰিছে কি জানি মানস ছাৰ ক্লাছত এটো বুজাই আছিল আৰু ফ্ৰী ইউটিউব ক্লাছতে বুজাই আছিল so Supatfa Godadhar Hingho A2 যদি জানিছে উলাই গৈছে উত্তৰটো A2 জানিলে উত্তৰটো উলাই গৈছে so এটো মই ক্লাছতো কৰাইছো আপোনালোকক কিন্তু ক্লাছত ইমান বেছি ইনফৰমেশন হৈ গৈছে তাৰ মাজত আমি এটো পঢ়িছো which of the following statements about the play Neel Darpan are true it was written in 1860 its author is Munshi Premchand its author is Dinabandhu Mitra এটা দুটা অথৰ দি দিছে দুটা ভিতৰত এজনেটো হ'ব
It portrayed the oppression of Bengal peasants by European indigo planters. Absolutely correct. Neil Darpan. এই নীল দৰ্পণটো ক'ৰ পৰা আহিছে? PYQ. আচ্ছা, এইটোতো PYQ হয়, ये भी तो है PYQ. ठीक है, ये भी तो है PYQ. So নীল দৰ্পণ is also PYQ. So মই আপোনালোকক বাৰে প্ৰতি কৈ থাকোঁ যে PYQ আৰু লজিক, PYQ আৰু লজিক এই দুটা এনেকুৱা অস্ত্ৰ যিটো টান পেপাৰ আহিলেও কামত আহিব, যিটো ইজি পেপাৰ আহিলেও কামত আহিব. So PYQ ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং আপোনালোকে কৰক যিসকলে নতুনকৈ জইন কৰিছে, আৰু আমাৰ ফাউণ্ডেশ্যন কোৰ্চত আমি এভৰি ডে আমি PYQ ডিছকাশ্যন কৰি থাকোঁ, এভৰি ডে. আৰু আপোনালোকক কৈ থাকোঁ কোনকেইটা এৰিয়াৰ পৰা. যেনেকৈ আজি আমি ডিছকাশ্যনত প্ৰথম ছেকেণ্ড কুৱেশ্যনটোৱে আমি পালোঁ ন, গ্ৰীণ ক্লাইমেট ফাণ্ড. গ্ৰীণ ক্লাইমেট ফাণ্ডটো PYQ প্ৰশ্ন হয়. আৰু আজি এই গোটেইখিনি যে আমি এনালাইচিছ কৰি আছোঁ, এই গোটেইখিনি শেষত আপোনালোকক এপত মই পুৰাকৈ দি দিম যে PYQৰ পৰা কেইটা প্ৰশ্ন আহিলে, লজিকেলি আপোনালোকে কেইটা এলিমিনেট কৰিব পাৰিব, আৰু যোৱা বছৰৰ পেটাৰ্ণ এনালাইচিছো মই কৰি থৈ দিছোঁ. সেই যোৱা বছৰ আৰু এই বছৰৰ, যোৱা বছৰটো 62টা কুৱেশ্যন লজিক প্লাছ PYQ লগাই কৰিব পাৰে, আৰু এইটো ইউটিউবতে আপোনালোকে পাব. ইউটিউবতে আপোনালোকে কম্পিটিশ্যন কেয়াৰ চেনেলতে মোৰ যোৱা বছৰ এনালাইচিছটো চাব. তাত 62টা কুৱেশ্যন লজিক প্লাছ PYQ. এইবাৰ কৰি আছোঁ নহয়, এইবাৰ PYQ কেইটা আছে সেইকেইটা হিচাপ কৰি আপোনালোকক দি দিম. এই গোটেই PDFখন উইথ এনালাইচিছ আৰু উইথ প্ৰপাৰ অসমীয়াটো লৈ পিনে ইউ উইল গেট ইন দ্য এপ. ঠিক আছে, এপত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব, ভাল এনালাইচিছ এটা আপোনালোকে পাব. চ' ইয়াৰ অথৰটো আপোনালোকে জানে, 4টো হৈ গ'ল কাৰেক্ট, এইটো কাৰেক্ট. চ' 1টো অট'মেটিকেলি কাৰেক্ট হৈ গ'ল. এতিয়া আপোনালোকে 2টো ক'ব নে দীনবন্ধু মিত্ৰ ক'ব? যদি PYQ কৰিছে ইজিলি পাৰিব এইটো কৰিবলৈ, কওক কোনটো হয়? দুটামান কণ্ট্ৰভাৰ্চিয়েল কুৱেশ্যনছ ওলাব. অ'কে, লজিক বহুত কামত আহিলে ইৰেছপেক্টিভ অফ আই ক্লিয়াৰ ইট অৰ নট. অ'কে, ভেৰি গুড. 116 ফাৰ্ষ্ট পেপাৰ, 96 হিচাপ পেপাৰ. ভেৰি গুড জিনু, ভেৰি গুড. ভাল এটেম্প, ভাল মাৰ্কছ স্ক'ৰ কৰিছে. কি হ'ব এইটো? A আৰু D ভিতৰত 15টো কি বুলি ক'লে? A নে D? A ক'লে নে D ক'লে? 15 সুপ্ৰিতা A বুলি ক'লে অলৰেডি, জেঠালাল D বুলি কৈছে. So D is the correct answer. 1, 3 আৰু 4. D is correct. ঠিক আছে, 15 D পাইছে নে? D is correct answer 15-ৰ. ঠিক আছে, নীল দৰ্পণ মানে Mirror of Indigo was written by Dinabandhu Mitra and published in 1860. It highlighted the severe exploitation of Bengali farmers by European indigo planters. নীল দৰ্পণ, Mirror of Indigo. ইজি প্ৰশ্ন হয়, PYQ পৰা প্ৰশ্ন হয়, এৰিব নালাগে. Doctrine of passive resistance-ৰ ফাৰ্ষ্ট প্ৰপাউণ্ডাৰ কি হয়? Doctrine of passive resistance. এইটো অকণমান ক্ৰিটিকেল প্ৰশ্ন হয়. ঠিক আছে, আৰু এই ক্ৰিটিকেল প্ৰশ্নটো বাল গংগাধৰ তিলক, অৰবিন্দ ঘোষ, গোপাল কৃষ্ণ গোখলে, মোহনদাস কৰমচান্দ গান্ধী. এইটো PYQ ৰিভাৰ্ছ ইঞ্জিনিয়াৰিঙৰ পৰা RE মানে ৰয়েল এনফিল্ড নহয়, ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং হয়. ৰিভাৰ্ছ ইঞ্জিনিয়াৰিঙৰ পৰা ডাইৰেক্ট কৰিব পাৰিব. ঠিক আছে, কাৰণ কি বাল গংগাধৰ তিলক আপোনালোকে PYQ পাব, তেওঁৰ বিষয়ে নেনো নোট বনাব. অৰবিন্দ ঘোষ আপোনালোকে PYQ পাব, তেওঁৰ বিষয়ে নেনো নোট বনাব. গোপাল কৃষ্ণ গোখলে নেনো নোট বনাব, মোহনদাস কৰমচান্দ গান্ধী নেনো নোট বনাব. এতিয়া এইটোতো PYQ হৈ গ'ল. এইটো ইটসেল্ফ ইজ এ PYQ অফ 2025 APSC Prelims নহয় জানো? চ' এইকেইটা আপোনালোকে নেনো বনালে নেক্সট বাৰ যিসকলে দিব
2027ত যিসকলে দিব তেওঁলোকৰ কাৰণে এই কিতাৰ ওপৰত নেনো বনোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ গ'ল নেক্সট বাৰ অৰবিন্দ ঘোষৰ ওপৰত নাহি গোপাল কৃষ্ণ গোখলেৰ ওপৰত আহিব সো পেছিভ ৰেজিষ্টেন্সৰ কথা কোনে কৈছে বাল গংগাধৰ তিলক অৰবিন্দ ঘোষ গোপাল কৃষ্ণ গোখলে মোহনদাস করমচাঁদ গান্ধী কক এইটো উত্তৰটো কি পালে আপোনালোকে ইনভিজিলেটৰ কেইজনে ইমান কথা পাতিছে এইটো এটা বহুত ডাঙৰ সমস্যা ইণ্ডিয়াত অৰবিন্দ বাট গান্ধীয়ে সাউথ আফ্ৰিকাত কৰিছিল পেছিভ ৰেজিষ্টেন্স কন্ট্ৰভাৰ্চিয়েল তেতিয়াহ'লে ডি বুলি কৈছে বি হ'ব লাগে ইয়াৰ উত্তৰ অৰবিন্দ ঘোষ ফাদাৰ অফ ইণ্ডিয়ান নেশ্যনেলিজম বুলিও কয় অৰবিন্দ ঘোষক Aurobindo Ghosh was the first to systematically propound the doctrine of passive resistance through a series of articles in the journal Bande Matram in 1907. ঠিক আছে Aurobindo Ghosh is the correct answer. Mahavir is considered to be the dash Tirthankar. কি কম এইটো PYQ এইটো সকলোৱে শুদ্ধ কৰিব আৰু এইটোৰ নাম আমি দিছো এনে কিছুমানে যে যায় তেওঁলোকে কি কৰিব এনেকুৱা প্ৰশ্নবোৰ কৰিব PYQ বা ডাইৰেক্ট আহিছে 16 নম্বৰ হল 17 নম্বৰ প্ৰশ্নটো কি হ'ব কক কিমান নম্বৰ তীৰ্থংকৰ হৈছে মহাবীৰ বুদ্ধিজম আৰু জৈনিজম দুটাইটো বস্তু খুদি থাকে বাৰেপতি বুদ্ধিজম এইটো টাফ নিচিনা পাইছে ওকে এইটো জাস্ট PYQ ওকে জাস্ট PYQ কি হয় 24th পাইছে নে 24th অসীমা আখতাৰ 24 পাইছে 24 হয় 24 হ'ব লাগে yes it is 24th তীৰ্থংকৰ of Jainism হয় বৰ্ধমান মহাবীৰ ঠিক আছে সো 17 লগে হৈ গ'ল জয়শ্ৰী লীনা সবে 24 পাইছে যিসকলে নতুনকৈ জয়েন কৰিছে পেপাৰখন কেনেকুৱা পালে কাট অফৰ প্ৰেডিকচন ম্যাক্সিমাম 110 120 ভিতৰত বুলি কৈ আছে ম্যাক্সিমাম ডু ইউ এগ্ৰি উইথ দিস পেপাৰখন কেনেকুৱা পালে হাউ ওয়াজ ইয়োৰ পেপাৰ আৰু কাট অফৰ এইটো হয় নে নহয় ডু ইউ এগ্ৰি মানস ছাৰৰ APSC হিষ্ট্ৰী ক্লাছত পঢ়াইছিলে এইবোৰ ইয়েছ সো এইখিনি যিসকলে হিষ্ট্ৰী ক্লাছ কৰিছে মানস ছাৰৰ তেওঁলোকে পাবই আৰু এই আহোম কিংছ বিলাকৰ খিনিও কি জানি ইউটিউবত আপোনালোকে পাইছে ভূপালী 24 পাইছে পেপাৰ was easy to moderate কেনেকুৱা okay so next set of questions কাৰণে আমি ৰৈ আছো আৰু যিসকলে নতুনকৈ জয়েন কৰিছে আগৰ কিটা এনালাইসিস হৈ গ'ল আগৰ কিটা আপোনালোকে চাব জয়শ্ৰী কৈছে above 110 যাব যেন লাগিছে yes এইটোৱে পপুলাৰ অপিনিয়ন হৈ আছে 110 to 120 110 to 120 পপুলাৰ অপিনিয়ন এতিয়াৰ পৰা আমাৰ কিমান প্ৰায় 2 ঘণ্টামান আমি ক্লাছটোত আছো পানী খোৱা নাই পানী খাই লওঁ ৰ'ব হাইড্ৰেট কৰি থাকিব লাগে নহয় so mains of classes কাইলে মানৰ পৰা আৰম্ভ হ'ব বুলি ভাবি আছো আৰু কাইলে মানডে দেৰি কৰিব নালাগে কাইলে পৰা আমি আৰম্ভ কৰি দিম কাইলে মেইনছৰ অৰিয়েন্টেশন ক্লাছটোৱে ৰাখি দিওঁ মেইনছৰ কাৰণে কেনেকৈ পঢ়িব লাগিব কি কৰিব লাগিব মেইনছ অৰিয়েন্টেশন ক্লাছ কাইলে কৰি দিওঁ ওকে
মেইনছ অৰিয়েণ্টেশ্যন আৰু মই অলৰেডি কথা পাতিছোৱেই আপোনালোকক কৈছোৱেই যে যিসকলৰ এক্সাম বেয়াও হৈছে ন যিসকলৰ এক্সাম বেয়া হৈছে তেওঁলোকো মেইনছ দিব লাগিব এই বছৰ নহ'লে নেক্সট বছৰ চ' এইকাৰণে জুলাইৰ পৰা জুন জুলাইৰ পৰা জানুৱাৰী মেইনছৰ কাৰণে পঢ়িবই লাগিব আনচাৰ ৰাইটিং কৰিবই লাগিব চ' কাইলৈ আমি ৰাখি দিছোঁ মেইনছ অৰিয়েণ্টেশ্যন ক্লাছ মেইনছ পাছ কৰিবলৈ কি কৰিব লাগিব ইণ্টাৰেষ্টেড হয়নে আপোনালোক কোন কোন হয় আৰু যদি বেছি মানুহ ইণ্টাৰেষ্টেড হয় deduction really helped in answering most of the questions very good যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে ইউটিউবত লাইভ আহিম if you are interested in YouTube live mains orientation class আৰু যদি ইণ্টাৰেষ্টেড নহয় এতিয়া ইণ্টাৰেষ্টেড হয় নে নহয় আপোনালোকক মই জানো বহুতে লাইভ চোৱা নাই বহুতে ৰেকৰ্ডেড চাব এই ভিডিঅ'টো আই নো দেট ৰেকৰ্ডেডত আপোনালোক কমেণ্ট কৰিব ৰেকৰ্ডেডত কমেণ্ট কৰিলে গম পাম যে আপোনালোকে ইণ্টাৰেষ্টেড আৰু নহ'লে উই উইল গ' অন এপত আমাৰ ষ্টুডেণ্টছখিনিয়ে পাই যাব অকল অনলি আৰু যদি নহয় যদি আপোনালোকে বোলে ইণ্টাৰেষ্টেড হয় ইন আণ্ডাৰষ্টেণ্ডিং মেইনছটো পাছ কৰিবলৈ কি কৰিব লাগে তেতিয়াহ'লে উইল গ' ইউটিউব লাইভ ইট ডিপেণ্ডছ অন ইয়'ৰ কমেণ্টছ টুমৰৰ পৰাই ষ্টাৰ্ট কৰোঁ অ'কে জয়শ্ৰীয়ে কৈছে কাইলৈৰ পৰা ষ্টাৰ্ট কৰোঁ OBC 115 105 পৰা 115 বুলি কৈছে চ' ইয়'ৰ কমেণ্টছ ৰিয়েলি মেটাৰ আচ্ছা 18 to 37 আমাৰ আহি গৈছে মেইনছ অৰিয়েণ্টেশ্যন ক্লাছৰ কথা অ'কে 18 to 37 এতিয়া এইটো লম্বা হ'ব 18 to 37 মেইনছৰ কাৰণে ক্লাছটো লৈ ল'ব ইণ্টাৰেষ্টেড অ'কে মেইনছৰ ক্লাছটো ইটছ ফ্ৰী ফৰ দ্য মান্থ অফ জুলাই মেইনছ ক্ৰেছ কোৰ্চ আৰু যিটো ফাউণ্ডেশ্যন কোৰ্চ ইট ইজ অলছ' ফ্ৰী ফৰ জুলাই বাট আফটাৰ ডেট মে বি চাৰ্জেছ উইল এপ্লাই 999 per month still we are the most affordable আৰু UPSC results consecutively কৰা only institute in Assam ঠিক আছে ক্লাছবোৰ এপত লাগে এপতটো আমাৰ ৰেগুলাৰ ক্লাছ হৈ আছে I come daily to the class in app ইউটিউবত মাজে মাজে অহা হয় চ' যদি ৰাইজৰ বিপুল দাবী হয় তেতিয়াহ'লে we will go YouTube live otherwise এপতটো কাইলৈৰ পৰাই ক্লাছ আৰম্ভ হৈ যাব we will waste no time কাৰণ 78টা পোষ্ট আছে টাইম ৱেষ্ট কৰি কি লাভ আছে কাইলৈৰ পৰাই আজি ৰেষ্ট লৈ লওক যিমান শুব আছে আজি শুই লওক যিমান ৰিলেক্স কৰিব আছে ফি ষ্ট্ৰাকচাৰ ইজ 999 per month মেইনছৰ কাৰণেও আৰু প্ৰিলিমছৰ কাৰণেও but now it is 0 for July আগতে আমি গুগল মিটত কৰিছিলোঁ ক্লাছেছ now এপত অহাৰ কাৰণে বহুতখিনি সুবিধা হৈছে চ' এতিয়া ফ্ৰীকে পাই আছে অ'কে চ' কাইলৈ হ'ব মেইনছ অৰিয়েণ্টেশ্যন ক্লাছ match the authors list 1 with their list 2 যিবোৰ হয় কক হেম সৰস্বতী বকুল কায়স্থ কবিৰাজ চক্ৰৱৰ্তী দ্যুতিৰাম হাজৰিকা
কালি ভাৰত বুৰঞ্জী প্ৰহ্লাদ চৰিত কিতাপত মঞ্জৰী শংখচূড় বধ কক 18 কি পাইছে উত্তৰ yearly discount কথা পাতিব লাগিব আমাৰ টিমৰ লগত আমাৰ 700235539 নম্বৰত আপোনালোকে যোগাযোগ কৰিলে হৈ গ'ল টিমৰ লগত তেওঁলোকে আপোনালোকক এনুৱেল ডিসকাউন্ট কিবা দিব পাৰিব এইবোৰ ইজিয়ে পাইছে A2 ভেৰি গুড A2 কোৱাৰ লগে লগে উত্তৰ ওলাই গৈছে তাৰ মানে হেম সৰস্বতী প্ৰহ্লাদ চৰিত বুলি ক'ব পাৰিলে বাকিখিনি ওলাই যাব ঠিক আছে 18A পাইছে সকলোৱে 18A হয় শুদ্ধ উত্তৰ সবে শুদ্ধ কৰিছে নে Thank you for free most welcome our target competition care মই যদি start কৰিছো ন APSC এৰি there is only one reason that's UPSC result কৰিব লাগে তাৰ কাৰণে free দিব লগিয়া হলো মই দিম আৰু UPSC last 2 years consecutively competition care result উলিয়াবলৈ সক্ষম হৈ আছে এটো কোনো এটা ইনষ্টিটিউটে বেলেগে কৰিব পৰা নাই আৰু আপোনালোকক মই আমন্ত্ৰণ জনাইছো UPSC কাৰণে যাতে অসমৰ যিমানটো হুচনি অৱস্থা এই হুচনি অৱস্থাত আমি ঠিক কৰিব লাগিব আমাৰ দায়িত্ব আছে আমাৰ অসমৰ প্ৰতি বেলেগ মানুহৰ থাকক নাথাকক আমি যিকিটা আছো সবতকে পঢ়া শুনা কৰা মানুহ এইকেটা মানুহে যদি UPSC ৰিজাল্ট নুলিয়াও কোনে উলিয়াব তেতিয়া হলে আৰু UPSC কৰিব যাওঁতে আমাৰ APSC ৰ ৰিজাল্ট হৈ যাব ঠিক আছে সো এটো উত্তৰটো ঠিক আছে পাইছে নেক্সট হেম সৰস্বতী প্ৰহ্লাদ চৰিত বকুল কায়স কিতাপত মঞ্জৰী কবিৰাজ চক্ৰৱৰ্তী শংখচূড় বধ দুতিৰাম হাজৰিকা কালি ভাৰত বুৰঞ্জী The French traveler John Baptist Chevalier visited Assam during the reign of which Ahom ruler in the mid-18th century. He visited the Ahom capital to establish trade. Rajeshwar Singha, Rudra Singha, Pratap Singha, Jayadar Singha, ABCD. A 19 number প্ৰশ্ন উত্তৰটো কি দিলে Thank you sir for the free Assam special classes that build my mindset. Thank you so much for your lovely comment. Priyabrate YouTube live বিচাৰিছে thank you for your comment. Rudra Singha বুলি কৈছে জেঠালাল চম্পকলাল গড়া Rudra Singha আৰু কোনে কোনে কৈছে 19B বুলি আৰু কোনে কোনে কৈছে What is the uttar কক Do you agree with Jethalal Rudra Singha Rajeshwar Singha বুলি কৈছে উত্তৰত Rajeshwar Singha Rudra Singha লিখিলে ভুল হ'ব John Baptist Chevalier a French adventurer and trader visited Assam in 1755 during the reign of Swargodeo Rajeshwar Singha to explore and expand trade relations imagine 1755 ফ্ৰান্সৰ পৰা মানুহ অসম আহিছে আৰু আমি অসমৰ পৰা ফ্ৰান্সলে 2026 তো যোৱাৰ কথা ভাবা নাই হেতু কেনেকুৱা কথা এন্ড্ৰিউ তাতে ৰাজেশ্বৰ সিংহ গেমিং বি লিনা বি ভুল হল নো প্ৰবলেম কেটামানটো ভুল হ'বই অংকুৰৰো ভুল হল এটো ওকে নো প্ৰবলেম এটা দুটা ভুল হোৱাটো একো ডাঙৰ কথা নহয় The Chief Minister 35 number প্ৰশ্ন The Chief Minister's Green Fellowship was launched in Assam in 2004-2005 What are some of the objectives of the program Creating skilled and environmentally conscious youth কি কৈছে এটো Green Fellowship Providing internship on environmental sustainability and innovative solution for select youth in a reputed foreign institution university
Facilitating legislative policy training for selective youth. Enabling entry of youths from marginalized communities into environmental policy making. এতিয়া ক'ব লাগে ABCD 1 2 3 1 3 4 1 2 এতিয়া মোৰ ফালৰ পৰা ফ্ৰী গিফট হয় 1 2 হবাই লাগব কাৰণ কি 1 2 সবতে আছে creating skilled and environmentally conscious youth ইয়াৰ পিছৰ খিনি হলে ক'ব লাগিব আপোনালোকে $35 35 কি ক'লে 3 to eliminate কৰি দিলে C হ'ব 1 and 2 only okay গীতাশ্ৰীয়ে 1 বুলি কৈছে 1 to correct হ'বই okay কি হ'ব উত্তৰ উত্তৰটো হৈছে C C যিসকলে কৈছে 3 to eliminate কৰি দিছে 3 to eliminate কৰি দিলে 1 and 2 is the answer 4 to নহয় C কৈছে না আপোনালোকে C কোৱা সকলৰ শুদ্ধ হৈছে C দিছে চম্পকলাল এনেকুৱা কোৱেশ্চনছ ভাল পায় অংকুৰে C দিছে most wrong then C is the answer very good okay very good 35 The Green Fellowship Scheme primarily targets environmental management training at grassroots, district and global institutional exposure, not legislative policy training. So, hetu kenage gom pale, ei je environmentally conscious no, yat legislative policy making to kenage hobo. Ganne di khet mein tamatar kitho, hoine? Kuhiyar khetit bilahi ko par ahibo. কুহিয়া খেতি বিলাহী ওলালে তো দিগদাৰ হৈ যাব ন সো ভেৰি গুড এইটো আপোনালোকৰ লজিক লগাব কৈছে আৰু যাৰ ইন্টেলিজেন্স আছে যাৰ তেওঁলোকেতো হ'ব লাগিব অফিচাৰ ইন্টেলিজেন্স আছে যাৰ তেওঁলোকে হ'ব অফিচাৰ সো এইটো কৰিব পাৰিছে ভেৰি গুড আই এম ভেৰি প্ৰাউড অফ ইউ গাইজ 37 Civil services কথাই হুধি দিলে আপোনালোকে যেটো হ'ব বিচাৰিছে তাৰ কথাই হুধি দিলে কি হুদিছে identify the false statement false to চাবলে false to নেদেখিলে দিগদাৰ হৈ যাব about the provisions of lateral entry into the civil services in India individuals with domain expertise and a proven track record in relevant fields from the private sector autonomous bodies or public sector undertakings are eligible to apply for these positions. Lateral entry must follow the existing norms and criteria of reservation policies being practiced. These lateral entrants are appointed on contract for 3 years, which can be extended to a maximum of 5 years. Women are given special emphasis under the system for lateral entries. এটা গুটেকিটা পঢ়িছোৱা পিছত আপোনালোকে কি কয় উত্তৰটো চাওক 1 2 3 4 to 9 এতিয়া ইয়াত হদিছে ফলস ভুল কোনকিটা হেতু হদিছে শুদ্ধ কোনকিটা হেতু সোধা নাই ভুল কোনকিটা মই 50-50 লে কৰিব পাৰিলো আপোনালোকে কৰিব পাৰিছে নাই Conrad Sangma nisena. Thank you so much. 2 most wrong বুলি কৈছে 2 to কি আছিলে must follow existing norms of reservation okay 2 to most wrong বুলি ক'লে এইকেইটা ভিতৰত হ'ব আনসাৰটো C আৰু D মাজত No, এটো accept কৰিব লাগিব 2 to accept কৰিব লাগিব wrong to correct হ'ব ন false to হদিছে নেকি কোনটো হ'ব B হ'ব B বুলি কৈছে 2 and 4 okay
So answer to 2 and 4 is correct. 2 and 4 to wrong hoy sobotke besi. 2 and 4 jodi korise tetia hole borhia korise. Lateral entry single post appointment traditionally do not strictly follow standard reservation rosters, and there is no specific written policy emphasis on women in lateral entry criteria. Making statements 2 and 4 incorrect or false. 2 or 4 incorrect, so answer will be that. So ekhin lage ami korilu 35 leke. More daitto asile 100 lage ase ketaman. Yar pisor phase to ahi ase apnaloge okoman roi dile ahi jabo. ST 94 cut off jabo lage boli koise. Akramma Brahmai. ঠিক আছে আৰু যিসকলে লেটকে জয়েন কৰিলে কাইলে আমাৰ হ'ব মেইনছ অৰিয়েন্টেশন ক্লাছ আৰু মেইনছ অৰিয়েন্টেশন ক্লাছ কাৰ কাৰণে যিবিলাকে প্ৰিলিমছ ক্লিয়াৰ কৰিব তেওঁলোকৰ কাৰণে আৰু যিবিলাকে প্ৰিলিমছ ক্লিয়াৰ নকৰিব তেওঁলোকৰ কাৰণেও ঠিক আছে কাৰণ কি এতিয়া জুলাই পৰা জানুৱাৰী লৈকে এইখিনি সময়ত মেইনছৰ প্ৰিপাৰেচন কৰি লবই লাগিব নহলে 2026 ৰ মেইনছটো বেয়া কৰিবলৈ গৈ থকা নহব So মই next অকমান ৰৈ দিওক 1 minute break এটা প্ৰায় আঢ়ৈ ঘণ্টামান হৈ গৈছে এটা সৰু ব্ৰেক এটা লৈ ল প্ৰায় আঢ়ৈ ঘণ্টামান হৈ গৈছে মই কৈ থকা হেতু লাইভ চলি থাকিব লাইভটো চলি থাকিব যেতিয়ালৈকে আমি গোটেইকিটা যেতিয়ালৈকে হেক কৰি নেপেলাও এনালাইসিস কৰি আৰু লাষ্টত কাট অফ যাতে আমি এটা সিঙি নেপেলাও কিমান কাট অফ হ'ব কাট অফ কিতনা হোগা ইজ লাইক কিমান 110 to 120 is the popular opinion 110 to 120 ঠিক আছে so we'll take a short break আপোনালোকেও ব্ৰেক লৈ লওক আৰু we will continue this মোৰটো বহুত ভাল লাগিছে আপোনালোকৰ লগত এটো পেপাৰ সলভ কৰি I think মোৰ মতে verdict the paper was easier than last year cut off will be high yes cut off 100 upward jabo so let's take a break I'll come back
We are back. Operation make do Vijay operation smiling Buddha Galwan Valley is the end of your option bull ke diye se kizani. Okay. Let's see. Okay, 54 number question. 54 number question দেখিছে না সকলোৱে অৰুণোদয় স্কিমৰ কথা অৰুণোদয় স্কিমটো PYQ নহয় নে এৰ ওপৰত আপোনালোকে নেনো বনোৱা নাই নে বাৰু অৰুণোদয় নপঢ়াকে কোনে গৈছে আৰু আসাম আৰোগ্য নিধি নপঢ়াকে কোনে গৈছে শহীদ কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি কনকলতা মহিলা সবলীকৰণ যোজনা এইখিনিতো আপোনালোকে পঢ়িয়ে গৈছে এতিয়া কক কি হ'ব A B C D কোনে কোনে শুদ্ধ কৰিলে এটো A B C D 54 কি পাইছে উত্তৰ 54 उत्तर की पाइसे क्या है 54 का उत्तर बताइए बताइए पेंशन स्कीम फॉर सीनियर सिटीजन्स ओहो एटो की हबो एटिया C1 কিবা আছে নে C1 এটাই আছে A C1 কি হবো A বুলি কৈছে let's see A to হয় নে নহয় 54 A3B4 C1 yes অৰুণোদয় স্কিমটো হৈছে আসাম's flagship poverty elevation program সেইকাৰণে অৰুণোদয় বাৰে বিধি সুধি থাকে it provides monthly financial assistance directly এটা অৰুণোদয়টো আপোনালোকৰ মেইনছতো আহি যাব directly to bank accounts of beneficiaries direct benefit transfer কথা কৈছে usually women in poor households arogya nidhi arogya translates to health this scheme is specifically designed to provide financial assistance for medical treatments of serious diseases for low income families তাৰপিছত কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন বৃদ্ধ ৱৰ্ডটোৱে old age this points directly to universal old pension scheme for senior citizens in Assam কনকলতা মহিলা সবলীকৰণ যোজনা the phrase mohila sabalikaran translates to women empowerment this scheme focuses on empowering women hetu hoy gol so ekita apnaloge dekhiye apnaloge ko paribo jot bridho pension ase etu dile C1 re uttor hobo etu মই ভাবছো এটো আপোনালোকৰ কাৰণে বহুত বেছি ইজি প্ৰশ্ন আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন নেক্সট এক্সাম 2026 ৰ যেটো এক্সাম মানে 2027 ৰ যেটো হ'ব তাতো আপোনালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে পাব PYQ সো এই পেপাৰখন এনালাইজ কৰি মই আপোনালোকক কি কওঁ ইমান লাগে এনালাইসিস কৰিলো ইয়াৰ পিছত আপোনালোকক কি কওঁ PYQ আপোনালোকে একদম সিলনি নিচিনাকে PYQ ওপৰত চকু দিয়ক PYQ পৰা নেনো বনাওক PYQ আপোনালোকৰ কাৰণে হৈছে বেসিক কথা PYQ নকৰাকে যদি আপুনি কিবা বেলেগ কৰে হেতু হল বেসি কৰা সো বেসিক খিনি কৰি লওক তাৰ পিছত আপোনালোকে বেসি কৰিবলৈ যাব ঠিক আছে সো এটো মনত থাকিব নে আপোনালোকৰ বেসিক নকৰাকে বেসি কৰিবলৈ গলে দিগদাৰ হ'ব Next, Goods and Services Tax Council comprises which of the following members? GST members কোনকিটা সুধিছে GST members এটো PYQ হয়
আৰু PYQ বুলিলে কি বুলি ক'ব UPSC প্লাছ APSC এতিয়া আপোনালোকে সুধিব যে UPSC বুলি ক'লে কিমান বছৰৰ পৰা UPSC আমি কম क्या हो गया APSC UPSC और APSC UPSC plus APSC মই কম 2011 to 2025 26 এইখিনি হল UPSC PYQ আপোনালোকৰ সোর্স APSC কিমান লাগে যিমান লাগে আছে 1996 মানৰ পৰা আছে কি জানি সো তেতিয়াৰ পৰা যিমানখিনি হৈছে সো ইয়াৰ উত্তৰ কি হ'ব 55 ৰ উত্তৰ কি পাইছে 2023 দিয়া আহোম ৰজাৰ নামটো কোৱেশ্চন PYQ yes word matching से हो भी सकता है yes OBC किमान जाबो any idea সুধিছে Prime Minister of India Union Finance Minister Union Finance Minister Union Finance Minister Economic Advisor to Prime Minister আছে ইয়াত 55 কি বুলি কৈছে আনসাৰটো 55 ৰ D আৰু B দুটা আহিছে D আৰু B B is the answer Union Finance Minister GST Councilot Prime Minister নাই Union Finance Minister Union Minister of State for Finance Finance Ministers of all states Union territories with legislatures According to Article 279A of the Indian Constitution, the Goods and Services Tax Council is a joint forum of center and the states. Its composition consists of the following. Union Finance Minister serves as the chairperson of the council. A prashno to PYQ hoy. Union Minister of State in charge of Revenue or Finance serves as member representing the central government. Minister in charge of Finance or Taxation or any other minister nominated by each state government serve as members representing the states and union territories. ঠিক আছে? Next, which of the following statements is correct? Etu korok. Next question. Many economists argue that it is a weak institutional structure that a fundamental cause of underdevelopment. Institutions are humanly devised constraints that shape human interactions. Economic institutions influence the structure of economic incentives in society. Extractive institutions create vicious circles where poor governance, property rights violations, and rent seeking hinder long-term economic development and investor confidence. Kuntu hobo. 1, 2, 3, 4 correct dia ase. $58 or uttor ki paise. 58 or uttor. $58 1 to hoboi lagibo 1 to sobote ase so 1 is definitely correct many economists argue that it is weak institutional structures that are fundamental cause of underdevelopment the institutions are humanly devised constraints that shape human interactions yes kobo ne no kobo etia 2 to yes kole ekita hoy jabo 1 only wrong hoy jabo
Economic institutions influence the structure of economic incentives. Counter to কি হ'ব? No. অকনো influence নকৰে হেতু হ'ব. So 3 to correct হৈ যাব. 3 to correct হৈ গলে C আৰু D মাজত হ'ব. So উত্তৰটো কি হ'ব? ভৈৰৱীয়ে কৈছে D বুলি. নিহাই কৈছে all correct বুলি. C দিছে কিন্তু ভুল হৈছে কি জানি. Okay. কপিল কমলে D দিছে. Extractive institutions কি হ'ব? যি শোষণ কৰে, যি extract কৰে. I don't know. এইটো মই পোৱা নাই wordটো, কিন্তু ইয়াৰ উত্তৰৰ পৰা so D to correct হয়. ঠিক আছে? Extractive institutionৰ কথাটো চাওক. In institutional theory, notably popularized the book Why Nations Fail, extractive institutions are designed to extract incomes and wealth from one subset of society to benefit another different subset. This creates vicious circle because power concentrated in the hands of a few encourages rent seeking, poor governance, and violation of general property rights, which destroys investor confidence or block long-term growth. So, এনেকুৱাবোৰ institution হয় যিবিলাকে বেলেগ এটাৰ পৰা ইনকাম হোহে, ৰেণ্ট লয়. So, extractive institutions সেইবিলাক বেলেগৰ wealth to লৈ লয়. ইয়াৰ proper explanation extractive institutioner মই আপোনালোকক এটা ভিডিঅ'ত আনি দিম. আপোনালোকৰ যদি curiosity আহিছে. যদি ইনষ্টিটিউচনবোৰ টেক্স লয় কিন্তু ইনভেষ্টমেণ্ট নকৰে তেতিয়া এক্সট্ৰেক্টিভ হয় নেকি? ইয়াৰ বিষয়ে মই এতিয়াহে পাইছোঁ. চ' মই এইটো বিষয়ে অকণমান ষ্টাডি কৰি ৰিচাৰ্চ কৰি তাৰপিছত আপোনালোকলৈ লৈ আহিম. কাৰণ কি এইটো যেতিয়া আহিছে নেক্সট এক্সামতো বা মেইনছতো ইয়াৰ অহাৰ সম্ভাৱনা আছে. এক্সট্ৰেক্টিভ ইনষ্টিটিউচনছ. চ' এইটো বিষয়ে আপোনালোকক মই এটা ডিটেইল এনালাইচিছ লৈ আহিম. ঠিক আছে? আজি মই পঢ়িবলৈ একেবাৰে সময় পোৱা নাই. চ' বাকীকেইটা কি? এইকেইটা বাকীকেইটাটো কাৰেক্ট আছে. 1 নম্বৰটোতো কাৰেক্টে হৈ গ'ল. ঠিক আছে? চ' এইটো কাৰ কাৰ শুদ্ধ হ'ল? ডি দিছে যদি শুদ্ধ হৈছে আৰু. ডি দিছেনে আপোনালোকৰ? কাৰোবাৰ ভুল হৈছে? Douglas North explain about 2. Douglas North, okay. Property rights. ঠিক আছে? Okay. যিসকলে নতুনকে মানে ৰিচেণ্টলি জইন কৰিলে এতিয়া আপোনালোকৰ এক্সামটো কেনেকুৱা গ'ল আৰু কিমান স্ক'ৰ আহি আছে এতিয়া বৰ্তমান আৰু কাট অফ কিমান বুলি আপোনালোকে প্ৰেডিক্ট কৰিছে. কাৰণ কি আজি আমি ফাইনেলি গৈ পিনে গোটেইকেইটা আমি ডিছকাছ কৰাৰ পিছত কাট অফ কিমান হ'ব সেইটোক লৈ আলোচনা এটা কৰিম. ফাইনেল ৰিজাল্ট 110 to 120 কাট অফ হ'ব বুলি ধাৰণা কৰা হৈছে এতিয়া. ঠিক আছে? এক্সট্ৰেক্টিভ ইনষ্টিটিউচন থিয়ৰীৰ ওপৰত নবেল বঁটা পাইছে. অ'কে, সেইটো কাৰণে একচুৱেলি সুধিলে এইটো. ঠিক আছে? নেক্সট ছেট অফ কুৱেশ্যনছ আহিব. তাৰ আগত আপোনালোকে জনাওক যিসকলে নতুনকৈ জইন কৰিছে কেনেকুৱা হ'ল. Exploitative institutions, especially colonial powers created. Okay, extractive institutions সেইবিলাক হয় যিবিলাক exploitative institutions হয় আৰু colonial powers create কৰিছে. Okay.
Okay, next set of questions ahi goise. Okay, 59 number question. Cut off kiman 110 to 120. S Soikia 110 to 120 বুলি কৈছে. General category 86.5 after official answer keys. C set 115. C set to বহুত ভাল হল. Official answer key আহি গৈছে already. 110 যাব চাগে বুলি কৈছে. Provisional answer keys are out. এইটো কৰো আমি 59 incorrectly to incorrectly. Basic needs approach, International Labour Organization. Capability approach, Amartya Sen. Human capital approach, Gary Becker or Theodore Skulls. Human development approach, International Monetary Fund. এইটো কিমান জনে কৰিব পাৰিব মোৰ সন্দেহ আছে. যি কৰিছে এইটো বহুত বঢ়িয়া কথা. 59 ৰ উত্তৰটো কি? Official answer কি ৰিলিজ হৈ গ'ল. $59 কি হ'ব আনসাৰটো? Question paper খন share কৰি দিব. D বুলি কৈছে জেঠালাল চম্পকলাল. D কেৱল 4. 4 only. $109 unreserved male. ভালে হৈছে আপোনাৰ. 109 is not bad. 4 wrong. Incorrectly বুলি কৈছে. অকল incorrectly. So 4 to wrong হয়. Wrong to correct হ'ব নহয় জানো? Wrong is right. So 4 only is correct. Capability approach to Amartya Sen. এইটো জানিবলগীয়া জানা বুজা প্ৰশ্ন হয়. জানা বুজা অপশ্যনৰ এইটো. The capability approach was developed by Amartya Sen, focusing on people's freedom and capabilities rather than just income. Amartya Senor jitu poverty approach to etu asile. Human development jitu approach hoy hetu hoise Mahbubul Haq, Amartya Sen aru United Nations Development Program. ঠিক আছে. Human capital approach to Gary Becker or Theodore Skulls. Basic needs approach to ILO, that is correct. So etu
মই কম যে এইটো এটা টাফ প্ৰশ্ন হয় ফৰ most. Do you agree? এইটো যদি টান পাইছে একো প্ৰবলেম নাই, you are normal aspirant, no problem. ঠিক আছে? So correct answer 59 D 4 only. আৰু এটা টাফ প্ৰশ্ন যিসকলে ভুল কৰিছে বা এৰিছে, no problem. Next, Swarna Jayanti Shahari Rozgar Yojana aims at creating what opportunity in urban areas? Self-employment, skill training, wage employment, livelihood. Kok, 1 only, 1 and 2, 2 and 3, 3 and 4. Ki hobo kok? Shahari Rozgar Yojana, Rozgar Yojana. 60. Ki boli dile uttor 62. B 1 to 4 দিছে নেকি? B 1 to 4 দিলে জেঠালাল চম্পকলাল B 1 to 4 বিবেক ঘোষ D দীপা B ওকে B আৰু D মাজত সংঘৰ্ষ B আৰু D কি হ'ব এতিয়া 50-50 B আৰু D entirely different approach 3 livelihood আৰু wage answer to hoise B 1 to 4 self-employment Shahari Rozgar help urban poor own businesses skill training wage employment so 1 to 4 hoise correct answer 1 to 4 livelihood overall goal hoy specific opportunity nohoy next arrange the following in chronological order of their constitution by the government of India to define poverty line এটা এটা বহুত static প্ৰশ্ন হয় poverty line define কৰিবলে কক 61 alag committee Lagdawala committee Tendulkar committee Rangarajan committee কক সবতকে latest to either Rangarajan আৰু নহলে Lagdawala latest to কোনটো হয় হেতু চালু আপনা ওলাব 3 হ'ব পাৰে latest from options বা 4 হ'ব পাৰে এটা চুজ কৰিলে আপোনালৈ 50-50 পাই যাবগে জেঠালালে A বুলি কলে 1 3 2 4 1 3 2 4 A 1 3 2 4 A বুলি কলে বাকি সকলে কি কলে যিসকলে লেটেষ্ট জয়েন কৰিছে কাইলে পৰা মেইনছ ওৰিয়েন্টেশন প্ৰগ্ৰাম হ'ব YouTube live hobo mains orientation program it is both for those people who did not but who could not clear prelims or who could clear prelims both of them kyo hobo already koisu Rangarajan 2012 very good so the uttar of 61 is A 1324 alag committee 1979 Lagdawala 1993 Tendulkar 2005 Rangarajan 2012 ঠিক আছে প্ৰথমটো alag A for alag ALTR okay so my next set of questions ahi ase so আজি আমি কৰি আছো APSC CCE 2025 prelims discussion আৰু কাইলে পৰা আমাৰ prelims শেষ আৰু কাইলে পৰা আমি prelims কথা নাপাতো আৰু ঠিক আছে কাইলে পৰা আমি prelims পাহৰি যাম কাইলে পৰা আমি একদম answer writing mode গুছি যাম আৰু যি সকলে APSC বা UPSC ক্লিয়াৰ কৰিম বুলি ভাবিছে তেওঁলোকে আহিছে যেতিয়া
সো আপোনালোকৰ মনটো মনত ৰাখিব M for MCQ A for answer writing A for answer writing আৰু N for newspaper আৰু it took me around 20 years to finally say যে এইকেইটা কৰিলে আপোনালোকৰ ক্লিয়াৰ হৈ যাব sound is low sound to low পাইছে নেকি so আমাৰ MCQ part is over যিসকলৰ প্ৰিলিমছ ভাল হ'ল এটা দুটাহে বাকি আছে আনসাৰ ৰাইটিং আৰু নিউজপেপাৰ আৰু ইয়াৰ বিষয়ে কেনেকে মেইনছটো কেনেকে দিলে নেক্সট 2-3 মান্থছত মেইনছ আছে ন এই 90 ডেইজত কেনেকে ক্লিয়াৰ কৰিব এটো কাইলে আমি গম পাম in the mains orientation class YouTube live hobo you can join it next set of questions have arrived So, Assam State Rural Livelihood Mission Society is implementing their NRLM in the state since 11 November 2011, 11 December 2011, 11 November 2013, 11 November 2014. এতিয়া ইমান ডিপ কে কোনে পাৰিছে বাৰু সাউন্ডটো আহি আছে নে বাৰু সাউন্ডটো কম আহিছে নেকি বাৰু সাউন্ডটো কম আহিছে নেকি এটো কক 62 নম্বৰ কোৱেশ্চনটো আপোনালোকে কি ক'লে এনেকুৱা ধৰণৰ প্ৰশ্ন I don't think শুভা দিয়ে APSC দিয়াটো এনেকুৱা ধৰণৰ প্ৰশ্ন APSC দিব নালাগে answer key release yes answer key is released we will discuss this কেনেকুৱা কি হৈছে কি কৰিলে আপোনালোকৰ ৰেসপন্সেস বোৰ এটো নকৰিলে no problem এটো নকৰিলে no problem আৰু এটো APSC তেনেকুৱা ধৰণৰ দি থাকে বাকি সকলে কোনে কোনে কৰিলে কোনে কোনে এৰিলে কোনে কোনে কৰিলে কোনে কোনে এৰিলে শুদ্ধ উত্তৰটো হৈছে A 11 November 2011 ঠিক আছে 11 November 2011 এটো কি ভাবি দিছে হেতু APSC জানিব আৰু ভগৱানে জানিব আৰু এটো গম পালে আপোনালোকে how can you be a better civil servant এটো আকৌ ৰিপিট হৈ গল stand up India scheme a stand up India scheme is what is PYQ stand up India scheme is PYQ stand up India scheme specifically targets inclusive entrepreneurship among SC, ST and women, government employees and retired personnel, person with disability and women, economically weaker section and women. 64 is very easy. Sound is good. Didn't attempt to etu karne beya nohoy jitu didn't attempt kole. Samarjit Bhuya amar latest update to hoise 110 to 20 buli most people have agreed on this 110 to 120 for open category ঠিক আছে এটো কি হয় 64 very simple এটো কি জানি সকলোৱে কৰিছে এটোৱে হ'ব হয়নে এ হ'ব লাগে শুদ্ধ উত্তৰ A is definitely correct stand up India SC ST আৰু womenৰ কাৰণে
Next, a critical challenge faced by social sector situations like PM Kisan and PMAY in achieving complete inclusive coverage is key. Critical challenge kotha koise. Faced by social sector situations, the PM Kisan or PMAY. Lack of political will to implement the schemes. Difficulty in accurately identifying, targeting eligible beneficiaries due to land record complexities, exclusion errors, lack of digital literacy. Universal rejection of the scheme by targeted population. Lack of trained administrative staff in rural areas. কোনটো হ'ব গোটেইকেইটাৰ ভিতৰত এই গোটেইকেইটাৰ ভিতৰত অবান্তৰ এটা এলিমিনেট কৰিব পাৰে 92 আহিছে okay no worries 92 is a good বেয়া নহয় you did not do একদম বেয়া কৰা নাই কিন্তু এতিয়া 78 টা আহিলে what can you do হয়নে 78 টা post is really unfair on the aspirants post 300 টা minimum দিব লাগে এটো কি কৈছে universal rejection to নহব lack of political will to নহব এই দুটাৰ ভিতৰত এটা হ'ব B আৰু D ভিতৰত এটা হ'ব B আৰু D ভিতৰত কি পাইছে B বুলি পাইছে B is the answer okay let's see B is correct answer ঠিক আছে next question choose the correct choice of scientists and related discovery scientists are related discovery Charles Darwin taxonomy Edward Osborne Wilson natural selection Carolus Linnaeus biodiversity John Norman Myers biodiversity hotspots correct choice of scientist so Darwin আমি চিনি পাওঁ Darwin কি কৰিছিলে Darwin natural selection কৰিছিলে ন Darwin natural selection কৰিছিলে so এইটো গোল এটা দুটা থাকিলে Carolus Linnaeus biodiversity আৰু Norman Myers biodiversity C আৰু D ভিতৰত হ'ব লাগে উত্তৰটো D বুলি কৈছে নিহাই D বাকি সকলে কি বুলি কলে এটো কি বুলি কলে উত্তৰটো শুদ্ধ কৰিলে নে ভুল উত্তৰটো কি Darwin natural selection কাৰণে এটো okay D হয় শুদ্ধ উত্তৰ Norman Myers biodiversity hotspot so আমি এতিয়াটো আপোনালোকে কৰিলে যি সকলে এই ভিডিওটো চাই আছে for next year prelims কাৰণে so আপোনালোকক মই এটা কওঁ যে একদম নোৱাৰা বা একদম এনেকুৱা প্ৰশ্নবোৰ থাকিলে এলিমিনেট কৰি গৈ থাকিব এটা এলিমিনেট কৰিলেও আপোনালোকৰ 33% লকে গুচি যায় probability দুটা এলিমিনেট কৰাৰ লগে লগে 50% লকে গুচি যায় আৰু তিনটা এলিমিনেট কৰিলেটো উত্তৰে আহি যায় so যেতিয়া এটাও এলিমিনেট কৰিলে you start getting positive marks পজিটিভৰ probability বেছি হৈ যায় ইয়াতটো 100% পজিটিভ আহিব 100% ইয়াতো 100% পজিটিভ আহিব so এইকিটাটো আপোনালোকে কৰি আহিব লাগিব 50-50 আহা পিছত আপোনালোকে কৰি আহিব লাগিব আৰু এটা এলিমিনেট কৰাৰ পিছত আপোনালোকে 8 হৈ আহাটো ভুল হ'ব তাৰ পৰা পজিটিভ মাৰ্কসে আহিবলৈ আছে ঠিক আছে so 66 লকে হৈ গল আমাৰ Father of biodiversity Edward Osborne Wilson Linnaeus taxonomy okay Carolus Linnaeus taxonomy answer key
APSC ৱেবছাইটতে দি দিয়ে apsc.nic.in তাতে আনসাৰ কি আপোনালোকে পাই যাব ঠিক আছে so Adiba Rohan second paper qualify কৰিব 85.5 okay সবে এনে কৈ আছে বুলি কৈছে okay CSET paper 101 OBC male so আপনারা clear হৈ যাব লাগে অমৰ tomorrow will be mains orientation class mains কাৰণেনো কেনেকৈ পঢ়িব লাগে হেতু আমি ডিসকাস কৰিম tomorrow ঠিক আছে অংকুৰৰ 120 GS1 বা GS2 চেক কৰা নাই 42 টা attempt কৰিছে okay 120 GS1 is good so cut off to এতিয়ালৈকে আমাৰ অকমানটা আইডিয়া আহি গৈছে 110 to 120 cut off বুলি ধাৰণা কৰিছে সকলোৱে so কাইলৈ পৰা তেতিয়া হলে মেইনছ প্ৰিপাৰেচন আমি কৰিব লাগিব আৰু যিসকলে লেট কে জয়েন কৰিছে মেইনছ প্ৰিপাৰেচন আপোনালোকে আমাৰ এপটো থ্ৰু দি কৰিব পাৰিব ইট ইজ ফ্ৰী ফৰ জুলাই আৰু যিসকলে প্ৰিলিমছৰ কাৰণে গাইডেন্স বিচাৰিছে হেতু ফ্ৰী হৈ আছে টিল জুলাই আফটাৰ দ্যাট আমাৰ ফিজটো হৈছে 999 per month মেইনছৰ কাৰণেও প্ৰিলিমছৰ কাৰণেও ঠিক আছে so far a lot of you guys ইমানখিনি আপোনালোকে আদৰ কৰিলে ইমানখিনি জয়েন কৰিলে I am so grateful to you guys আৰু যিসকলে এতিয়া প্ৰিপাৰেচন কৰিম বুলি ভাবিছে এতিয়া প্ৰিলিমছৰ পিছত সিৰিয়াস হৈ গৈছে যে নেক্সট বাৰটো ক্লিয়াৰ কৰিবই লাগিব যেনেকে তেনেকে হলেও so next বাৰৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ we are here I am here to help you clear next year 97 OBC মোৰ মতে you have great chance of clearing paradox so you must start preparing আজি ভিডিওটো চাই আছে ৰিলেক্স কৰক আৰু কাইলে পৰা কিন্তু এই স্পেকুলেশন বন্ধ কাট অফ কিমান যাব কি হ'ব এইটো আপোনালোকে মাথা মাৰিবলৈ কোনো দৰকাৰ নাই যি হ'ব হ'ব আৰু কাট অফ আমি আজি যেহেতু আমাৰ পঢ়াৰ কোনো দায়িত্ব নাই আজি আমি ৰিলেক্স কৰো আজি আমি ইমান ডাঙৰ এটা এক্সাম দি আহিছো এটা আমাৰ লাইফৰ ঠিক আছে সো আজি এতিয়া আপোনালোকে ৰিলেক্স কৰক টুডে ইউ ডিজাৰ্ভ টু ৰিলেক্স আৰু কাইলৈ পৰা আকৌ আমি লাগি যাম মেইনছৰ প্ৰিপাৰেচনত আৰু যিসকলৰ প্ৰিলিমছ ইমান ভাল হোৱা নাই তেওঁলোকে কি কৰিব তেওঁলোকে এইটো কথা ভাবিব যে প্ৰিলিমছে ক্লিয়াৰ হোৱা নাই মেইনছৰ কাৰণে পঢ়ি কি কৰিম এইটো এটা ভুল আৰ্গুমেন্ট হয় আৰু আপোনালোকৰ আৰ্গুমেন্টছ বিলাকে ডিসাইড কৰিব যে ৰিজাল্ট হ'ব নে নহব সো 70% time you are going to invest in mains till January July to January আৰু যিসকলৰ প্ৰিলিমছ ভাল হ'ল ডেফিনেটলি 100% দিব till কিমান এতিয়া জুলাই আগষ্ট সেপ্টেম্বৰ অক্টোবৰত এক্সাম হ'ব নহয় অক্টোবৰত মেইনছ হ'বনে কেতিয়া দিয়া আছে মেইনছ টেন্টেটিভ সো 100% আৰু যিসকলৰ প্ৰিলিমছ তেওঁলোকে 70% মেইনছ আৰু 30% কৰিব লাগিব প্ৰিলিমছৰ কাৰণে প্ৰিপাৰেচন ঠিক আছে মেইনছৰ কাৰণে 70% কৰিব লাগিব ফ্ৰম টুমৰো গম পাইছে কি নাই নেক্সট বছৰ মেইনছ লিখিব আছে কি নাই নে নেক্সট বছৰ গেলাবলৈ আছে যদি নেক্সট বছৰ মেইনছ লিখিব আছে যে নেক্সট বছৰ অফিচাৰ হ'ব আছে
তেতিয়াহ'লে এইটো ফ'ল' কৰক আৰু যাৰ ফ'ল' কৰিবলৈ নাই তেতিয়াহ'লে মই কি ক'ম আৰু তেওঁলোকে কৰক 100% প্ৰিলিমছৰ প্ৰিপাৰেশ্যন এতিয়া 100% প্ৰিলিমছৰ প্ৰিপাৰেশ্যন কৰক জানুৱাৰীৰ পৰাও 100% থাকিব জানুৱাৰী টু জুন 100% প্ৰিলিমছৰ প্ৰিপাৰেশ্যন তাৰ পৰা যেতিয়া মেইনছ হ'ব মেইনছৰ কাৰণে হৈ যাব জিৰ' প্ৰিপাৰেশ্যন চ' ইয়াত কি লজিক আছে এইটো কৰাত ইউ টেল মি কিবা লজিক আছে এইটো কৰাত I don't think কিবা বুদ্ধিয়কৰ কাম হয় হোৱাটছএপত DM কৰিছে okay 79 attempts is not bad 69 attempts okay কিমান মাৰ্কছ পাইছে সেইটো ইম্পৰ্টেণ্ট কথা এতিয়া So our next set of questions have arrived. Let's see. So কাইলে পৰা যিসকলে next year clear কৰিম বুলি ভাবিছে 70% prelims 70% mains আৰু 30% prelims কাৰণে preparation কৰিম আমি আৰু 100% mains কাৰণে prepare কৰিম যাৰ mains লিখিব আছে এই বছৰে So Indian knowledge systems what is Indian knowledge systems Deep understanding of human evolution Anthropocene and infrastructure development Conserving an ecological balance by avoiding depletion of natural resources of India. Body of language and spiritual belief that evolves through adaptive process and is transmitted orally through cultural transmission. Traditional and holistic wisdom practices and knowledge developed in India. Indian knowledge system এই চাৰিটা ভিতৰ কোনটো হয় কোনটো বুলি ক'লে এটাটো ভুল হৈছে 95 marks unreserved. Borderline. Exam is easy, hard or moderate. Etu kotha ami discuss korilu already. Dhrubo. So exam to manubilake easy para moderate bili kole. So cutoff will go high. Joabart ko to bahut high. At least 100 plus hobo. Kiman man cutoff jabo pare? 100 plus to definitely sure. 100 plus definitely sure. 110 to 120 for unreserved people. Henuka kibata cutoff jabo. Muru lagi ase 100 plus. Okay. ঠিক আছে 108 general male borderline 74 কি হ'ব এইটোটো হৈ যাব wrong BCD ভিতৰত কি পালে BCD 110 দেবজ্যোতি 95 অলপো চান্স নাই নেকি 95 এতিয়া এইটো ডিসকাশনৰ মতেটো borderline হয় 100 প্লাস যাব বুলিয়ে কৈ আছে ডিসকাশনৰ মতে according to people so 74 টো কি বুলি কয় so মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগিব এনেও আপুনি মেইনছৰ কাৰণে ঠিক আছে if not then next year mains to karne apni you will be under prepared so etia aji e last ami bahut manhe ki hoy no 95 eta suppose what if 95 cut off hoy gol aru clear kori gol apna time to ene borbad hoy jabo no clear hobo no hobo bhabi meli tatko preparation kori thakok apni mains karone preparation kori thakok CSET 74 GS 792 prepare for mains এটো কক 74 টো কি কৰিলে আপোনালোকে 74
বাপৰে আজি 3.5 ঘন্টা হৈ গ'ল কথা পাতি থকা 113 চান্স থাকিব লাগে নেক্সট ইয়াৰ বাবে কাৰেণ্ট এফেয়াৰ্ছ আৰু PYQ ইম্পৰ্টেণ্ট কুৱেশ্যন কাৰেণ্ট এফেয়াৰ ফ্ৰম নাও এতিয়াৰ পৰা অ'কে ডান এণ্ড ডাষ্টেড PYQ UPSC 2011 পৰা আৰু APSC 1996 পৰা আছে নেকি যিমানখিনি আছে আৰু 2011 to 2026 আৰু 96 পৰা 2026 এইখিনি PYQ আপোনালোকে ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং কৰিব লাগিব ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং এটা যিকিটা কুৱেশ্যন যিকিটা কিৱৰ্ডছ এই আহিছে আপোনাৰ PYQত সেইকেইটা আপোনালোকে নোটছ বনাই ল'ব লাগিব নেনো নোটছ ঠিক আছে স্যামসাং ইংটিটো অলৰেডি কৰালো আমি ঠিক আছে স্যামসাং ইংটিটো কৰালো আমি অলৰেডি আৰু এই গোটেইখিনিৰ PDFটো আমি দি দিম Appট দি দিম which is free of cost এপটো free of cost হৈ আছে Appট আপোনালোকে পাই যাব গোটেইখিনি with solution ঠিক আছে প্ৰাঞ্জলে 107 ভাল কৰিছে প্ৰাঞ্জল GS2 ঠিক আছে বঢ়িয়া 107 পাই মন মাৰি আছে 107 পাই মন মাৰি কি আছে you did extremely well ভাল কৰিলে 107 পোৱাটো ভাল কথা আৰু ঠিক আছে not bad so 74 টো কি কৈছে কোনো কোৱাই কক 74 টো কি কৰিলে আপোনালোকে 74 পা 74 কি কৰিলে ABCD BCD ভিতৰত কি কৰিলে আজি টেনশন লৈ লওক যিমান টেনশন লয় এতিয়া প্ৰিলিমছ গ'ল নহয় এতিয়া টেনশন লৈ পিনে একো টেনশন ললে একো নাই এতিয়া টেনশন লওক আজি দিনটো মই দিছো আপোনালোকক টেনশন লৈ লওক কাইলৈৰ পৰা টেনশন নাই কাইলৈৰ পৰা মেইনছৰ প্ৰিপাৰেচন তাৰপৰা আকৌ মেইনছ যেতিয়া শেষ হ'ব যিদিনাখনি সেইদিনাখনি পৰা টেনশন লওক সেইদিনাখনি পৰা টেনশন লওক তাৰপিছত আকৌ ইণ্টাৰভিউ প্ৰিপাৰেচন ডি বুলি কৈছে নম্ৰতা ডি বুলি কৈছে ভাস্কৰ জ্যোতি অ'কে ডিয়ে হ'ব লাগে মোৰ ডি নিচিনা লাগিছে yes D is correct traditional holistic knowledge practices and wisdom developed in India over centuries যেনেকে আয়ুৰ্বেদা যেনেকে yoga যেনেকে mathematics astronomy agriculture philosophy and arts so IKS এটা বহুত সুন্দৰ প্ৰশ্ন আৰু এই প্ৰশ্নটো আৰু ভৱিষ্যতলৈ আহিবলৈ আছে IKS ৰ বিষয়ে মই দেখা নাই PYQ হিচাপে question 23 option wrong কে দিয়া আছে না মই question D টো চাই আছো এটো চাব লাগিব bro next consider the following statements about LPG নাটনি চলি আছে ন LPG ওপৰত প্ৰশ্ন আহিছে it consists mainly of methane methyl mercaptan is added to it for leak detection it burns with a blue flame কক mainly of methane mainly মানে কি জানেনে 50% তকৈ বেছি mainly মানে হৈছে 50% তকৈ বেছি যিমানবোৰ লজিকৰ keywords আছে can be translated into numbers logical keywords can be translated into numbers ঠিক আছে so mainly মানে more than 50% methane আছে agree কৰে নে নকৰে উত্তৰটো কি হ'ব cut off 100 বুলি কৈছে CSET পেপাৰত হ'ব খেলটো সবে মাৰ্ক পাব যেন লাগিছে এটো মেগদুত অপাৰেশন বিজয় ওকে CSETত খেল হ'ব খেলা হবে CSETত কক 76 টো কি বুলি কয় CSET to 63 পালে CSET to টান আহিলে নেকি এবাৰ তেতিয়া হলে
ঠিক আছে সি সেটে কি জানি অকমান কাট অফটো কমাই দিব তেতিয়াহলে 76 টো কক 76 ৰ উত্তৰ কি পাইছে ফটাফট 100 লৈকে যাব আছে ইয়াৰ পিছত জিওগ্ৰাফি পলিটি হ'ব আজি মানে যেতিয়ালৈকে জান আছে আৰু তেতিয়ালৈকে 2 and 3 এইটো ৰং ঠিক আছে 1 to wrong 1 থকা কেইটা wrong so 2 and 3 is the correct answer mainly of methane কৰিছে নে option B কৰিছে option C কৰি দিছে okay option C হলে ভুল হৈ যাব ঠিক আছে বিউটেন প্ৰপেন আৰু বিউটেন থাকে মিথেন নাথাকে প্ৰপেন আৰু বিউটেন এলপিজিত প্ৰপেন আৰু বিউটেন থাকে মিথেন নাথাকে মিথেনটো হৈছে মেইন কম্পোনেন্ট অফ সিএনজি বা ন্যাচাৰাল গ্যাস ইথাইল মাৰ্কেপটান ইজ এডেড ফৰ লিক ডিটেকশ্যন এটো হয় এই গোন্ধটো যে আহে যে এলপিজি হেতু ইথাইল মাৰ্কেপটানৰ পৰা আহে নহলে মানুহে কি হ'ব আৰু ডেঞ্জাৰাস হৈ যাব ন 77 এইটোতো বহুত ধুনীয়া প্ৰশ্ন 77 টো সুন্দৰ প্ৰশ্ন ultrasonic waves code applicable hobo cleaning parts located in hard to reach places detecting cracks and flaws in metal blocks echocardiography ya counter to sauk counter to ki hobo nai use no hobo cleaning parts ot ya counter nai cracks detection ot use no hobo Number C, echocardiography to nai use no hobo counter to eto hoy. So, শুদ্ধ উত্তৰটো কি হ'ব এটো? Samsung 90 question to option 1 to দিয়া আছে. GS96 GS2 ST Hills কি কৰো? আপুনি এতিয়া ৰিলেক্স কৰক. আজি দিনটো পুৰা এনজয় কৰক. 96 পাইছে ST Hills. আজি দিনটো পুৰা ৰেষ্ট কৰক এনজয় কৰক এই ভিডিওটো হেখৰলৈকে চাওক কাইলে পৰা আপুনি পুৰা প্ৰিপাৰেচন লাগি যাওক মেইনছৰ ঠিক আছে ৰাজীৱ হানছে আৰু কাইলে মেইনছৰ অৰিয়েন্টেশন ক্লাছটো আছে সো মেইনছৰ অৰিয়েন্টেশন ক্লাছটো আপোনালোকে এটেন্ড কৰিব কাইলে আপোনাৰ কাম আছে আজি দিনটো পুৰা ৰিলেক্স কৰক চ্যালেঞ্জ হ'ব বিটু চ্যালেঞ্জ হ'ব এতিয়া যিবোৰ দিছে কোৱেশ্চন হেবু গুটেবু চ্যালেঞ্জ হ'ব ডোন্ট वरी সো এটো কি বুলি পালে 77 টো কক আজি কোনো উত্তৰ দিয়াত ইন্টাৰেস্টেড নাই আজি সবে কাট অফ ডিসকাশন কক এটো কৈ দিও 77 গুটেকিটা হয় কাৰণ কি নহয় বুলি ক'ব নোৱাৰি Cleaning parts নাই cleaning parts ot ultrasonic waves use কৰিব application নাই বুলি ক'ব নোৱাৰে detecting cracks ot application নাই বুলি ক'ব নোৱাৰে echocardiography নাই বুলি ক'ব নোৱাৰে so counter to যেটা ক'ব নোৱাৰে তেতিয়া হেতু correct হ'ব next which of the following is our reasons using mercury in thermometers কি কম এই LPG question to PYQ LPG question is also PYQ দেই A2 PYQ so আপোনালোকক মই ফাইনালি এপট দি দিম এই গুটেখন এনালাইসিস কৰি যে কোন কিটা PYQ ত আহিছে আৰু কোন কিটা লজিকেদি কৰিব পাৰি গুটেখিনি আপোনালোকক কৰি মেলি আপোনালোকক এনালাইসিস টো দি দিম ইয়াত মই কৰি গৈ আছো PYQ আপোনালোকে নিজে নোট কৰি গলো এনালাইসিস হৈ আছে এটো কৰক এতিয়া Mercury, it does not stick to the glass. Hekarne mercury to use kora thermometer. It is a good conductor of heat. It is opaque and shining. Hetu karne. It has high boiling point. Hetu karne. Thik hobo. Etia kok 78. 1, 2, 3, 4. Mercury jodi glassot stick kori gole heten. Tite hole definitely nolole heten manhue. So 1 to hobai lagbo. 1 hole
2 to free gift. Good conductor of heat. So mercury heat to যদি নলয় একে জায়গাতে থাকিব এতিয়া 3 আৰু 4 টো হলে একেলগে শুদ্ধ হ'ব নহলে 3 আৰু 4 টো ৰং হ'ব opaque and shining opaque মানে লাইট পাৰ নহয় আৰু শাইনিং হয় মাৰ্কাৰীতে শাইনিং হয় নেকি মাৰ্কাৰী শাইনিং হয় নে নহয় সি সেট খনৰ কথা সি সেট খন মই প্ৰথমতে চাই ল'ব লাগিব সি সেট খন মই দেখিয়ে পোৱা নাই এতিয়ালৈকে এই কোৱেশ্চন কিটা এতিয়া দেখিছো হে টিমে আনি নি দিছে মই চাই গৈছো আৰু আমি ডিসকাস কৰি গৈ আছো আৰু কি হ'ব এ আৰু সি ভিতৰত 50-50 কক 78 টো কি ক'লে আপোনালোকে 78 কি বুলি ক'লে 1 2 3 4 উত্তৰ হয় শাইনি হোৱাৰ কাৰণে হয় বয়লিং পইণ্ট টো যদি হৈ গলতেন মাৰ্কাৰী হাৱা হৈ উৰিলে হেতেন সো গুটে কিটাই হয় 1 2 3 4 is the answer ঠিক আছে 1 2 3 4 is the answer এটো যিজনে কৰিছিলে 1 2 দিলে হেতু ভুল হয় 1 2 3 4 is the answer next semiconductors are the foundation of computers and smartphones integrated circuits electric bulbs torch batteries computers and smartphones integrated circuits transistors solar bulbs LEDs computer and smartphones gramophone records water filter candles integrated circuits corrugated roof panels metal detectors cock semiconductor code lage ABCD 79 কি বুলি কব 79 79 উত্তৰটো কি বুলি কব 79 উত্তৰ কি হয় 79 answer to whole B is the correct answer computers and smartphone হয় I integrated circuit হয় transistor LED এই গুটেই কিটা কাৰণে semiconductor লাগে আৰু আপোনালোকে কারেন্ট অ্যাফেয়ার জানে semiconductor বহুত শর্টেজ হৈ আছে আৰু semiconductor শর্টেজৰ কাৰণে পুৰা ক্রাইসিস হাহাকাৰ হৈ আছে কম্পিউটাৰ মোবাইল ফোনৰ দাম পুৰা বহুত স্কাই ৰকেট হৈ গৈছে ঠিক আছে so far so good $60 in GS1 82 in GS2 Abhishek 60 GS1 হলে ইমপ্ৰুভ কৰিব লাগিব নেক্সট ইয়াৰ কাৰণে 1 মিনিটৰ ব্ৰেক এটা লৈছো মই
অংকুৰ 140 GS1 146 ইমান কম পালে কি হ'ব বেছি কম হৈ গ'ল অংকুৰৰ Okay, next. The refractive index of ice is 1.31 and that of water is 1.33. Which of the following statements is in agreement of the above data? The speed of light is greater in ice than in water. The speed of light is same in ice and water. The ratio of speed of light in air and that in water is equal to 1.33. The speed of light in air is 1.31 times the speed of light in ice. So, refractive index of ice is 1.31 আৰু water is 1.33. Artsৰ যিসকল মানুহ আছে তেওঁলোকৰ কাৰণে এইটো অকমান দিগদাৰ টাইপৰ হৈ যাব refractive indexৰ প্ৰশ্নটো কৰিবলৈ হয়নে আপোনাৰ পায় পঢ়া 140 পাই আছে কি হ'ব 140 পালে পাস কৰিব নে নকৰিব এতিয়া আজি ৰিলেক্স কৰক অংকুৰ কাইলে আমি মেইনছৰ কাৰণে ডিসকাস কৰিম GS1 105 98 OBC হৈ যাব অংকুৰ জ্যোতি শৰ্মাৰ 120 GS2 80 হৈ যাব SC 114 টো হৈ যাব এইটো কৰক 80 নম্বৰটো কি হ'ব জেনেৰেল কেটেগৰীত হৈ যাব 140 ডোন্ট ওয়াৰি আজিটো যিমান ওয়াৰি কৰক কৰি লওক কাইলে পা ওয়াৰি কৰিবলৈ নিদু মই ঠিক আছে কাইলে পা ওয়াৰি কৰিব নালাগে আজি যিমান ওয়াৰি কৰক একো প্ৰবলেম নাই আজি ইটস ইয়োৰ ৰেষ্ট ডে হিমান কেদিন জিম মাৰিলে আজি ৰেষ্ট ডে আপোনালোকৰ কাইলে পৰা আকৌ সো 2 টো মোমতে এলিমিনেট কৰিব লাগিব সেম এজ আইস এটো বাকি কেটা কি হ'ব 80 শুদ্ধ উত্তৰটো কি দিছে 1 and 3 এইটো C নে 1 এইটো C বুলি দিলে 1 and 3 কি হ'ব এইটো 80 উত্তৰটো কি আছে জিতু ডেকা 131 GS 131 টো ঠিক আছে unreserved মেইনছত চান্স আছে হাই চান্স a lot of chance এই 80 উত্তৰটো আমাৰ টিমে ভুলকে কৰি দিলে নহয় 80 উত্তৰটো কি হ'ব 1 and 3 নে 1 3 4 80 উত্তৰটো হ'ব 134 C 134 C বুলি দি 13 only দি দিছে ইয়াত 4 হ'ব লাগে এই গোটেইকেইটা হয় ঠিক আছে ইয়াৰ প্ৰপাৰ এক্সপ্লেনেশ্যনটো আনিব লাগিব অপশন C অপূৰ্ব yes you are correct
109 unreserved. একদম 110 cut off হলে মানে একদম 1 mark আৰু C is correct. Unreserved GS1 Ron Borua হৈ যাব মেইনছৰ কাইলে যিসকল লেট জয়েন কৰিছে tomorrow mains orientation class আছে লাইভ যদি জয়েন কৰিব বিচাৰে you can join time to কিমান 7 p.m. 7 p.m. onwards tomorrow live ঠিক আছে live on YouTube 96 পাইছে okay actually একো টেনশন ল'ব নালাগে আজি যিমান টেনশন লৈ লওক কাইলে পা মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰক প্লেনাৰ এক্স মই আছো আপোনালোকৰ লগত ক্লিয়াৰ কৰা সকলটো ক্লিয়াৰ কৰিবই ন যিসকলে ক্লিয়াৰ নকৰে তেওঁলোকৰ লগতহে তেওঁলোককহে টিচাৰ দৰকাৰ হয় টিচাৰ কেতিয়া দৰকাৰ হয় ক্লিয়াৰ কৰাবিলাক নহয় ক্লিয়াৰ নকৰা সকলৰ লগে so I am such a teacher যি ক্লিয়াৰ নকৰা সকলৰ লগত সদায় I am standing with them আৰু that's why I keep getting results কাৰণ কি যিসকলে এই বছৰ ক্লিয়াৰ নকৰিব নেক্সট বছৰ মোক ৰিজাল্ট দিব so I am with you আৰু যিসকলে ক্লিয়াৰ কৰিলে I am with you for your mains both ways I am the constant in your life যেতিয়ালৈকে আপোনালোকে নিজৰ নামৰ পিছফালে ACS আৰু APS লগাব নোৱাৰে I am here with you I have your back so edu hoy gol the mass of an object is 6 kg 6 kg what would be its weight when measured on the surface of the moon moonot hole kiman hobo 9.8 newton 6 newton 58.8 newton newton hobo ne ki n to ki 15.8 etu ki kole uttor 58 number question ki hoy 58 number question uttor ya uttor to A 9.8 newton A 9.8 যদি দিছে D দিলে ভুল হ'ব 131 আহিছে GS এটো মই কলো কি জানি 131 GS হৈ যাব লাগে 89 SC 89 SC SC 89 হ'ব লাগে SC 89 কিয় নহব so etu 9.8 newton oozing of water droplets from tips or edges of leaves usually at night is called PYQ etu PYQ hoy transpiration guttation diffusion evaporation kok 83 to ki hobo 83 98 SC biki ho jabo lage GS 175 unfortunately bahut bhul ho gol GS 1 jar karone negative ho gol okay no problem option A option nidile okay thik ase etu ki hobo evaporation nohoy guttation nohoy thakile transpiration or diffusion or mazot A and C oho mure bhul ho gol etu guttation niki etu transpiration mur bhul guttation B guttation is correct answer transpiration mo transpiration bhabisilu apurbo bhabise anime bhabise transpiration guttation keneke hobo
গটেশ্যনটো কি হয় মই গটেশ্যন ফাৰ্ষ্ট টাইম শুনিছো হয় গটেশ্যনে হয় the secretion of water droplets from edges of tips of plants it occurs when root pressure এটো গটেশ্যন হয় গটেশ্যনো হ'ব বুলি কৈছে because night time দিছে তেতিয়া গটেশ্যন হ'ব yes so এটো মোৰো ভুল হৈছে মই এটো ট্ৰান্সপিৰেশ্যন বুলি ভাবিছিলো গটেশ্যনটো কাটিয়ে দিছিলো ইট ইজ একচুয়ালি গটেশ্যন ঠিক আছে so যিসকলে ভুল কৰিছে সেম পিঞ্চ টু আস যি গটেশ্যন দিয়া নাই আৰু যি গটেশ্যন দিছে ভেৰি গুড শুদ্ধ হৈছে transpiration is daytime okay transpiration daytime guttation to night time এটো গুগলি হৈ গল মোৰ কাৰণে এটো তো দিগদাৰ হৈ গল next which of the following statements are best related to last 1 এটো most expected question হয় এটো last 1 তো আনা হি থা AI based drone interceptor satellite launched abroad PSLV C62 mission student developed experimental satellite built in Assam it is a supercomputer installed in IITG কক লাচিত 1 কি হয় 4 তো হ'ব না লাগে সো কি হ'ব বি নে সি বি নে সি কি হ'ব এটো 84 84 बी ने सी क्या होगा C is correct 2 and 3 2 and 3 C is correct হেতু নহয় এটা এলিমিনেট কৰিলো আপোনালোকে ক্লোজ পাই যাব উত্তৰটো 84 হৈ গল নেক্সট এটো কি আৰু Assamese language is recognized as classical language এটো 5 star হৈয়ে থাকিব বহুত দিনলে এটো যদি প্ৰিপেয়াৰ কৰি যোৱা নাই তেতিয়া হলে কেনেকে হ'ব The recognition came from Central Institute of Indian Languages Mysuru recognition enables establish a central university for Assamese language recognition facilitates establishment of advanced center of classical Assamese language Assam Sahitya Sabha will be receiving financial grant from government of India directly etia 1 2 3 4 9 कुछ तो गड़बड़ है কি হ'ব कुछ तो गड़बड़ है কক Santaram বড়লৈ গটেশ্যন বুলি কৈছে yes গটেশ্যনে আছিলে উত্তৰটো শুদ্ধ উত্তৰটো এটো হয় Recognition facilitates the establishment of advanced center for classical Assamese language ঠিক আছে ইয়াত এটো যে আছে enables to establish central university for Assamese language আমি এতিয়া লাগে শুনা নাই এটা ল্যাঙ্গুৱেজৰ কাৰণে এটা ইউনিভাৰ্সিটি চেন্ট্ৰেল ইউনিভাৰ্সিটি সো 2 to eliminate হ'ব আৰু 3 to হ'ব recognition facilitates establishment of advanced center so 85 to correct হয় হেৰিটো C 3 only next match monuments mentioned in left with places এবোৰ বৰ ধুনিয়া rock cut temple Bhubaneswari temple Mahabhairav temple Ghaneshyam temple জয়সাগৰ তেজপুৰ মাইবং গুৱাহাটী এটো কি কলে 86
86 86 to কি হব 86 উত্তৰটো B A3 Rock Cut Temple Maibong B4 Bhubaneswari Temple Guwahati Mahabhairav Temple C2 Tezpur আৰু D Ghanashyam Temple Joyhagar ঠিক আছে so B is the correct answer 86B ঠিক আছে Guttation related কিবা problem হৈছে নেকি Guttation কি হৈছে Okay next The monumental work compiled and edited by Sir G.A. Grierson and published in 1904 is popularly known as LSI. What is the full form of LSI? Languages Survey of India, Linguistics Survey of India, Lingual Survey of India, Languages and Species of India. ABCD. G.A. Grierson. G.A. Grierson এইটো কি হয় G.A. Grierson. G.A. Griersonৰ কোনটো হ'ব Languages Survey of India, Linguistics Survey of India, Lingual Survey of India, Languages and Species of India. 88. 88 to কি বুলি দিলে 88. Linguistics Survey of India is correct. Linguistics Survey of India. ঠিক আছে Next. Consider the names of former Chief Minister of India. Who among them were once Speaker of Legislative Assembly of Assam too? Select correct answer using the codes given below. Mahendra Mohan Chaudhary, Jugendranath Hazarika, Keshav Chandra Gogoi, Anwara Taimur. Chief Minister of Assam. Chief Minister of Assam সকলৰ বিষয়ে এটা এটো ৰেকাৰিং থিম হৈছে আগতেও সুধিছে চিফ মিনিষ্টাৰ বিষয়ে তো চিফ মিনিষ্টাৰ যি সকলে নেক্সট ইয়াৰ 2027 ত দিব প্ৰিলিমছ তেওঁলোকৰ কাৰণে চিফ মিনিষ্টাৰ ইজ আ কিৱৰ্ড হৈ গল চিফ মিনিষ্টাৰ সিএম ৰ ওপৰত সুধি আছে আগতেও সুধিছে তো সিএম ৰ বিষয়ে আমি চাব লাগিব সো 89 ৰ শুদ্ধ উত্তৰটো কি বুলি ক'লে 89 1112 STP definitely hobo Andrew Tate definitely mains preparation korok no doubt about it 1 and 2 Mahendra Mohan Chaudhary or Jugendranath Hazarika they were Speaker of Legislative Assembly as well as Amar Chief Ministers eto hol niki ঠিক আছে so 89 I am close to my task mu 100 লগে আসিলে আৰু কেটামান আছে তাৰ পিছত মু কামখিনি শেষ হৈ যাব which is discussing the APSC prelims paper আৰু predicting cutoff expected cutoff কিমান আছে expected cutoff কিমান আছে আমি গম পালো এতিয়া ঠিক আছে আৰু next ৰাজ সাৰে কৰিব আৰু geography আৰু polity খিনি discussion হ'ব geography আৰু polity so আপোনালোকে relax কৰি চাই থাকিব পাৰিব okay
Unreserved category 102. GS2 টোত বহুত বেছি পালে এক্সট্ৰিম এৰি নাই 102 unreserved category 102 100 plus to hobo cut off কিন্তু 110 to 120 is considered cut off for this year এতিয়া so far আমাৰ discussionত 110 to 120 আমি পাইছো so 100 plus আপোনাৰ আহি আছে so you are on the borderline ঠিক আছে so which of the following civilian awards were awarded to Dr. Bhupen Hazarika during his lifetime Padma Shri Padma Bhushan Bharat Ratna Padma Vibhushan 92 kok Freebird GS 115 CSET 74 Freebird মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগে very sure 90 উত্তৰটো কি হয় 1 and 3 1 and 3 কৰিছে নে পদ্মশ্ৰী আৰু পদ্ম বিভূষণ সৰি ঠিকে পদ্মশ্ৰী আৰু পদ্ম বিভূষণ 1 and 3 during his lifetime ইয়াতে হেতু হল কথাটো গেম টু ইয়াত হল during his lifetime so বহুতে ভাৰত ৰত্ন দি দিব এটো মো ভাবি আছিল এটো কিয় ভুল হল কি হল but during his lifetime হলে মানে ভাৰত ৰত্ন নহব 4 to নহব so B 1 and 3 will be the answer ঠিক আছে এটো হয়তো বহুতে ভুল কৰিব এটো নেদেখিব during his lifetime to a comprehensive history of Assam এটো তো PYQ হয় PYQ on books comprehensive history of Assam the comprehensive history of Assam Assam in the days of the company the Thai and the Thai kingdoms ঠিক আছে 91 ৰ উত্তৰটো কি বুলি ক'লে 91 91 টো কি কৰিলে 91 answer A3B4 A3B4 তাৰপিছত A3B4 C1D2 C1D2 ঠিক আছে Assam in the days of the company এটো হৈছে হুজ্জ কুমাৰ ভূঞা the comprehensive HK বৰপূজাৰী the comprehensive a comprehensive স্বৰ্ণলতা বৰুৱা আৰু the HK আৰু স্বৰ্ণলতা the HK ঠিক আছে Match Samhati of Neo Vaishnavism Assam list 1 Honghoti Brahmo Honghoti Purush Honghoti Nika Honghoti Kal Honghoti Norwa Hotro Komalabari Hotro Auniati Hotro Mayamara Hotro ঠিক আছে 94 to কি কৰিছে উত্তৰ Megharanjani GS 40 CSET 64 okay next year ভালকে ট্রাই কৰিম আমি APSC পদ্মশ্ৰী আৰু পদ্মভূষণ দিছে okay So এটো কি হ'ব 94 উত্তৰটো D
A3 B1 C2 D4 কাল সংহতি মায়ামাৰা সত্ৰ নিকা সংহতি কমলাবাৰী পুৰুষ সংহতি নৰুৱা সত্ৰ ব্ৰহ্ম সংহতি আউনিআটি সত্ৰ এইটো হৈছে শুদ্ধ উত্তৰ ডি কৈছে অনিকেত ঠিক আছে ডি ইজ কাৰেক্ট GS1 75 কৰিছে ওকে 75 কৰিছে নে 75 পাইছে पर्सनैलिटी और ऑर्गेनाइजेशन चिपको नर्मदा बचाओ अपिको जंगल बचाओ चिपको नर्मदा बचाओ एटु मैं जानू B4 so B4 थका एटाई आसे एटु होल C A3 ठीके आसे सुंदरलाल बहुगुणा अपिको C2 पांडुरंग हेगड़े और जंगल बचाओ ट्राइब्स ऑफ सिंहभूम so 95 C बिली कोरिसे ने C is correct answer 95 আৰু চাৰিটা আছে মোৰ কাম শেষ আজিৰ কাৰণে নতুন ভ্যাকেন্সি আকৌ নেক্সট ইয়াৰ ওলাব আৰু হেতে ওলাইছে জাস্ট 83.5 CSET qualified marks 75 okay marks 75 অকল দিগদাৰ হৈ যাব নীলোৎপল 102 105 general borderline নীলোৎপল क्या पढ़ा रहा है ये APSC पढ़ा रहा है APSC का प्रीलिम्स का एनालिसिस क्वेश्चन एनालिसिस ঠিক আছে গোড়া দ্য গাইড দেৱদাস গোদান বুকছৰ ওপৰত খুব আহিছে বুকছ আৰু APSCত বুকছ আহিয়ে থাকে আৰু ইন্টাৰভিউটো আপোনাৰ বুকছ পঢ়িছে নে সুধিব ইন্টাৰভিউত ঠিক আছে সো দেৱদাস কোনে লিখিছিলে গোদান কোনে লিখিছিলে গোদান দ্য গাইড D2 হয়নে মুন্সি প্ৰেমচন্দ আমি শুনিছিলো গোদান মুন্সি প্ৰেমচন্দ D2 হয়নে D2 এটা জায়গাতে আছে A4 গোৰা ৰবীন্দ্ৰনাথ B3 দ্য গাইড R.K. নাৰায়ণ দেৱদাস C1 শৰৎ চন্দ্ৰ চট্টোপাধ্যায় 96 B হয় শুদ্ধ উত্তৰ yes so এইটো 96 B টো কৰিছে আপোনালোকে কিমান ওলাব নেক্সট ভ্যাকেন্সি is correct is correct নহয় is কিমান ওলাব নেক্সট ভ্যাকেন্সি এবাৰ 78 ওলাইছে we hope the 780 ওলাওক নেক্সট টাইম কিন্তু নেক্সট টাইম 200 প্লাস ওলাব বুলি ভাবো আৰু 200 plus vacancies next time next tributaries of Brahmaputra classify them into the groups North Bank which are on the South Bank of Brahmaputra North Bank kunkita South Bank kunkita Kolong Ai Belshri Disang Jaji Borgang Krishnai Manah Dikrong Kakodonga Manah নদী ক'ত আছে নৰ্থ বেংকত আছে তো সাউথ বেংকত থকা বুলি ক'লে এইকেইটা ভুল হৈ যাব আৰু D2 উত্তৰ হ'ব চেক কৰক বৰগাংটো ক'ত হ'ব নৰ্থ yes 3 I 5 বেলশ্ৰী 6 টো হৈ গ'ল মানা 8 টো হৈ গ'ল ডিক্ৰং নৰ্থ বেংক so D হ'ব উত্তৰ 97 D পাইছে
97D. Tanisha 89 GS C set to clear hoise. GS at 89. Oh, GS at 89 to come hoi goise if you do not. OBC hole borderline you can clear OBC hole. Rwandriel OBC 108. Mains can prepare ko like it's good marks OBC karne. So 97D paise ne? Yes, D is correct answer. 98. United Nations Security Council reflects geopolitical realities contemporary. G20 includes countries representing a major share of global GDP and population. IMF provides long-term financing to low-income countries. Low-income countries. Correct kun kita hoy? 98. CSAT paper discussion. Aji tu nohobo CSAT paper discussion. Kaile sao try kori. Kaile kintu orientation class ase. Mo energy thakibo na hetu upor depend kore. Because orientation class takes a lot of energy. So kaile maths or discussion to korai dim. My first attempt with 1 month preparation, GS 148, GS 262. First name, surname, बहुत congratulations because you attempted. Or you have experience now. Our experience too will give you a base for next year's preparation. बहुत মানুহ এনেকুৱা আছে যি attempt দিবলে নগল. So you gave, so you deserve the congratulations. A is correct, 2 only. G20 includes countries representing major share. IMF to low income countries নহয়. So 3 is wrong. So eto ki hoise? Eto PYQ e hoise. PYQ. Karon ki ya G20 kotha hodise, IMF kotha hodise, Security Council kotha hodise, ekita ami nano banabo lage. So you can see ami 98 paloge kiman questions ami PYQ wa paisu hoine? PYQ poha to kiman besi important. PYQ poha no hai, PYQ nano bonwa. During the 17th BRICS summits held in Rio de Janeiro 2025, Prime Minister of India Narendra Modi made certain suggestions as listed below, making supply chains of critical minerals secure and resilient, promoting responsible use of AI, establishing a unified BRICS military force for regional security, setting up a science and research repository. Eta to garbar ase. He garbar to ki? 99. Uttor to ki? Jai Shankar Sarah's speech suni correct koile. Very good. C বুলি কৈছে Aniket. C. মোৰ লাগিছে C. 3 to হ'ব লাগে wrong. মোৰ মতে 3 to wrong হ'ব লাগে. কাৰণ কি BRICS military force আমি শুনা নাই এতিয়া লাগে. So C is correct. 1 to 4. হেতু আপোনালোকে eliminate কৰি কৰিব পাৰিব. ঠিক আছে? 99. C is the answer. So এটো আহিছে 2025 or মানে current affair পৰা. Last question for me. মোৰ কাৰণে আজি last question. আৰু তাৰ আগতে thank you so much for joining live. যিসকলে join কৰিছে. ইয়াৰ পিছত geography, politics questions কেটা discuss কৰিব ৰাজ ছাৰে. 104 general female. Borderline হৈ আছে silhouette. Prepare কৰক মেইনছৰ কাৰণে. এনেও কৰিব লাগিব July to January mains. India imports more than 85% of crude oil. PYQ হয় crude oil opor hudise. PYQ crude oil to so very important. Crude oil karone kiman problem hoy ase amar. Russia is the single largest supplier of crude oil to India. India's strategic petrol reserves can cover about 9 days emergency requirement to the country. The oil marketing companies also separately maintain a reserve of about 2 months requirement of the country. Etu kok 100 to ki buli koy.
85% of crude oil import কৰে নে নকৰে কৰে কাৰণ কি 1 টো সবতে আছে ঠিক আছে 1 টো সবতে আছে Russia is the single largest supplier of crude oil হয় নে নহয় 100 টো কি বুলি ক'লে উত্তৰ আপোনালোকে First attempt will be 2029 okay 97% OBC male clear কৰিব লাগে Panchami hello Panchami Nabojyoti A বুলি কৈছে 1 and 2 কি হয় উত্তৰ D is the answer 1 2 3 4 গোটেই কেইটা correct হয় 100 1 2 3 4 is correct so that's all from today that's all for today from my side ঠিক আছে thank you so much guys for joining live class 2 খতম হোৱা নাই এটো চলি গৈ থাকিব মই হে I'm exiting মোৰ কামখিনি হৈ গল history economy তাৰপৰা কিছুমান current affairs মই চাই দিলো আৰু অসম পাৰ্টটো চাই দিলো এতিয়া থাকিলে geography polity environment এইখিনি পাৰ্ট ৰাজ ছাৰে চাব so thank you so much we will meet again tomorrow কাৰণ কি tomorrow mains orientation class আছে আৰু সকলোৱে যি prelims pass কৰিব বুলি লাগিছে যি prelims pass নকৰে বুলি লাগিছে mainsৰ time হৈ গল from July to January জানুৱাৰী পিছত আকৌ notification ওলাব জানুৱাৰী পিছত আকৌ prelims কাৰণে পঢ়িব লাগিব so এতিয়াই time হয় mainsৰ কাৰণে পঢ়াৰ ঠিক আছে so thank you so much for you guys OBC 119 বহুত ধুনীয়া ক্লিয়াৰ কৰিব দিব্যজ্যোতি 1110 চান্স আছে OBC হয় চান্স আছে গৌৰৱ গগৈ 102 চান্স আছে OBC thank you so much guys take care আৰু geography আৰু polity আপোনালোকে discussions খিনি follow কৰক
Hello. Lakhal Nehru. Hello, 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 hello. Hello everyone. Hope আপোনালোকৰ পৰীক্ষা খুব ভালে গৈছে বুলি আশা কৰিছোঁ. অঞ্চুমান ছাৰে অলৰেডি ডিছকাশ্যন কৰিছে বহুতখিনি কথা. এনচাৰ কি ৰং? অ'কে, এনচাৰ কি অকণমান থাকে প্ৰব্লেম ইছ্যুজ কিছুমান. চ' তেওঁ মেক্সিমাম কুৱেশ্যন ছাৰে অলৰেডি ডিছকাছ কৰিয়ে দিলে আমাৰ. চ' আমাৰ কেইটামান জিঅ'গ্ৰাফী আৰু পলিটি ৰিলেটেড কেইটামান কুৱেশ্যনছ আছে যিখিনি আমি এতিয়া লাষ্ট ডিছকাছ কৰি ল'ম এণ্ড accordingly. So, question number 4. Which of the following statements about the ongoing FIFA World Cup 2026 is / are true? Ek number option dice total of 48 teams are taking part in the tournament. So আমাৰ এক নম্বৰ হেৰিত কুৱেশ্যনত আমাৰ কি দিয়া আছিলে যে কুৱেশ্যনত কোৱা মতে 32টা টিমছ হয়নে 32টা টিমছে পাৰ্টিচিপেট কৰিছে বুলি দিয়া হৈছে এণ্ড ছেকেণ্ড অপশ্যনত দিয়া হৈছিলে USA কেনেডা মেক্সিকো আৰ জইণ্টলি হোষ্টিং দ্য টুৰ্ণামেণ্ট আৰু 3 নম্বৰ দিয়া হৈছিলে ইট ইজ দ্য ফাৰ্ষ্ট টাইম 3 নেশ্যনছ আৰ টেকিং পাৰ্ট ইন দ্য হোষ্টিং অফ দ্য ফিফা দ্য কুৱেশ্যনৰ হেৰিটোৱে ভুল আছে এক মিনিট এখন পেপাৰখন ক'ত আছে
কোৱেশ্যনখিনি আমাৰ টিমে আনি দি আছে, আমি এইখিনি কৰি আছোঁ। চ' অকণমান সিহঁতৰ টাইপিঙত গণ্ডগোল হৈ গ'ল। চ' প্ৰথম বস্তুটো কি আছিলে আমাৰ কুৱেশ্যন নম্বৰ 4। ইয়াত আমাৰ কৈছিলে যে প্ৰথম 32টা টিম, অপশ্যন এ total of 32 team are taking part in the tournament. 2 নম্বৰ অপশ্যনটো আছিলে USA, Canada and Mexico are jointly hosting the tournament. আৰু 3 নম্বৰটোত আছিলে it is the first time 3 nations are taking part in the FIFA World Cup. Taking part in the hosting শব্দটো নাছিলে in the FIFA World Cup. So ইয়াত obviously আমাৰ কথাটো হ'ল কি প্ৰথম the first অপশ্যন নম্বৰ 1 টো আমাৰটো ৰঙে আছিলে, 32 নহয় আমাৰ 48টা টিম আছিলে। USA, Canada and Mexico are jointly hosting the tournament, হেতুটো কাৰেক্ট হয়। আৰু 3 নম্বৰটো কি আছে, it is the first time 3 nations are taking part in the FIFA World Cup. একচুৱেলি হোষ্টেড শব্দটো হয়তো APSC ভৰাব লাগিছিলে, কিন্তু হোষ্টেড শব্দটো তেওঁলোকে নভৰালে। কুৱেশ্যনটোত আমাৰ চিধা চিধিয়ে এনেকৈ দি দিলে, যিটো আমাৰ কুৱেশ্যন পেপাৰ দিয়া আছে, যে পোনপ্ৰথমবাৰৰ বাবে ফিফা বিশ্বকাপত 3খন দেশে অংশগ্ৰহণ কৰিছে। লজিকেলি যদি আমি চাব যাওঁ, চ' তেতিয়াহ'লে 3 নম্বৰ অপশ্যনটো ভুল হ'ব লাগে, বিকজ হোষ্ট কৰিছে, 3খন দেশে হোষ্ট কৰিছে, পাৰ্টিচিপেট কৰা নাই নহয়। পাৰ্টিচিপেট 3খন দেশে নকৰে, পাৰ্টিচিপেট যিমানখিনি টিমে খেলে তেওঁলোকে কি কৰে, পাৰ্টিচিপেট কৰে। চ' 3খন দেশে প্ৰথমবাৰৰ বাবে হোষ্ট কৰিছে, চ' তেওঁলোকে তাত হোষ্ট কৰা শব্দটো নভৰালে, এনেকৈ দিলে যে ইট ইজ দ্য ফাৰ্ষ্ট টাইম 3 nations are taking part in the FIFA World Cup. চ' লজিকেলি চাব গ'লে কুৱেশ্যনটোৰ ৰঙে আছে, এনচাৰটো ৰঙে হ'ব লাগে, কিন্তু বাট এজ ইউজুৱেল APSC আমাৰ বহুতখিনি কণ্ট্ৰভাৰ্চিয়েল কথা দিয়ে থাকে বৰ যিতে। চ' সেইটো হিচাপে আমাৰ কি হ'ব, অপশ্যন নম্বৰ 1, অপশ্যন নম্বৰ 1 ইজ ৰং এণ্ড অপশ্যন নম্বৰ 2 and 3 ইজ দ্য কাৰেক্ট এনচাৰ, হয়নে? অপশ্যন নম্বৰ 2 and 3, দিছ ইজ দ্য কাৰেক্ট এনচাৰ। তাৰপিছত আমি গ'লো কুৱেশ্যন নম্বৰ 20, এৰেঞ্জ দ্য ফলোয়িং ৰক চিষ্টেমছ অফ ইণ্ডিয়া ইন ক্ৰনলজিকেল অৰ্ডাৰ অফ ফৰ্মেশ্যন। ক্ৰনলজিকেল অৰ্ডাৰ অফ ফৰ্মেশ্যন মানে কি বুলি কৈছে, ষ্টাৰ্টিং টু এণ্ডিং, নহয় জানো? আমি মানে কোনটো অল্ডেষ্ট হয়, কোনটো তাৰপিছত কোনটো আহিলে, তাৰপিছত কোনটো আহিলে, এনেকৈ অল্ডেষ্ট টু দ্য নিউৱেষ্ট। চ' ইয়াত আমাৰ অপশ্যন দিয়া আছে ধাৰৱাৰ ৰক চিষ্টেম, বিন্দায়ন ৰক চিষ্টেম, তাৰপিছত দিয়া আছে আৰ্কেয়ান ৰক চিষ্টেম, আৰু লাষ্টত দিয়া আছে গণ্ডৱানা ৰক চিষ্টেম। আৰু চিলেক্ট দ্য কাৰেক্ট এনচাৰ দিয়া আছে। অপশ্যন এ দিয়া আছে 1, 3, 2, 4, অপশ্যন বি দিয়া আছে 3, 2, 1, 4, অপশ্যন চি দিয়া আছে 1, 2, 3, 4, আৰু অপশ্যন ডি দিয়া আছে 3, 1, 2, 4। চ' একৰ্ডিংলি কুৱেশ্যন নম্বৰ 20 আপোনালোকে ইয়াত এনচাৰ কি পালে? কোনটো এনচাৰ হ'ব যেন আপোনালোকৰ ইয়াত ফিল হৈছে? Anyone? চ' কাৰেক্ট এনচাৰটো আমাৰ ইয়াত ডিত দিয়া আছে 3, 1, 2, 4। তাৰমানে অপশ্যন নম্বৰ 3 চবতকৈ পুৰণা আমাৰ কোনটো ৰক চিষ্টেম আছে, আৰ্কেন ৰক চিষ্টেম, হয়নে? তাৰপিছত আমাৰ নেক্সট, তাৰপিছতো কি আছে, ধাৰৱাৰ ৰক চিষ্টেম, ধাৰৱাৰ ৰক চিষ্টেম, তাৰপিছত নম্বৰ 2 বিন্দায়ন ৰক চিষ্টেম, তাৰপিছত একেবাৰে লাষ্টত আমাৰ কি আছে, চবতকৈ নতুন ৰক চিষ্টেম, গণ্ডৱানাৰ ৰক চিষ্টেম। চ' দ্য কাৰেক্ট এনচাৰটো হৈছে 3, 1, 2, তাৰপিছত 4। ইয়াত আমাৰ অকণমান কিছুমান ডিটেইলছ দিয়া আছে। চ' আৰ্কিয়ান প্ৰি কেম্ব্ৰিয়ান অল্ডেষ্ট, চ' একেবাৰে অল্ডেষ্ট ৰক চিষ্টেমটো কি বুলি কৈছে, দ্য আৰ্কিয়ান ৰক চিষ্টেম, চবতকৈ অল্ডেষ্ট। তাৰপিছত এজ ইউজুৱেল আমাৰ আছে কি ধাৰৱাৰ ৰক চিষ্টেম, বিন্দায়ন ৰক চিষ্টেম, আৰু আমাৰ কি আছে গণ্ডৱানা ৰক চিষ্টেম। চ' গণ্ডৱানা ইজ কনচিডাৰ্ড এজ দ্য য়ংগেষ্ট এমং দিছ এণ্ড মষ্টলি চেডিমেণ্টাৰী ডেপজিট that contains over 90% of the India's coral reefs. ইয়াত ৰি শব্দটো ভুল আছে, ৰিফছ হ'ব লাগিছিলে। চ' ইণ্ডিয়াৰ 90% coral reefs গণ্ডৱানা ৰক ফৰ্মেশ্যনৰ পৰা দিয়া গৈছে বুলি কৈছে। চ' কুৱেশ্যন নম্বৰ 21, কনচিডাৰ দ্য ফলোয়িং পেয়াৰ্ছ, এলুভিয়েল ছইল, ব্ৰহ্মপুত্ৰ এণ্ড বাৰাক ভেলী। তাৰপিছত দিয়া আছে ৰেড ছইল, কাৰ্বি আংলং এণ্ড নৰ্থ কাছাৰ হিলছ। তাৰপিছত দিয়া আছে লেটাৰেল ছইল, মেঘালয়া প্লেটু ফ্ৰিঞ্জ এৰিয়া। তাৰপিছত দিয়া আছে চেণ্ডি ছইল, ৰিভাৰ আইলেণ্ড এণ্ড ৰিভাৰ বেডছ। চ' ইয়াক আমাক কি কৰিব কৈছে, চিলেক্ট দ্য কাৰেক্ট এনচাৰ ইউজিং দ্য কোডছ গিভেন বিল', 1, 3, 4 অনলি, 2, 3 অনলি, 1, 2, 4 অনলি, আৰু 1, 2, 3 and 4। চ' ইয়াৰ ওপৰত আমি অকণমান বেছিকেলি প্ৰথমতে আমি কি জানি ল'ব লাগিব, হয়নে?
So Brahmaputra and Barak Valley. So alluvial soilor against আমাক কি দিছিলে লোকেশনটো আমাক দিছিলে ব্ৰহ্মপুত্ৰ and Barak Valley. So আমি সকলোৱে জানো যে ব্ৰহ্মপুত্ৰ আৰু Barak Valley খুব এলুভিয়েল পলকযুক্ত খুব মাটি পোৱা যায় সো সেইখিনি মাটি থকাৰ কাৰণে কি হয় তাত খুব ফাৰ্টাইল লেণ্ড হয় খেতি-বাতিৰ কাৰণে খুব কি হয় ভাল হয় সো হেতু কাৰণে আমাৰ কি হ'ব এইটো বস্তুটো আমাৰ কাৰেক্টে হ'ব তাৰ পিছতে কি দিছে যে ৰেড সয়েল তাই লিখা অপচনত দিছিলে ৰেড সয়েল ইজ ইকুৱেল টু কাৰ্বি আংলং এণ্ড নৰ্থ কাচাৰ হিলছ সো কাৰ্বি আংলং আৰু নৰ্থ কাচাৰ হিলছত আমাৰ ৰঙা ন ৰেড কালাৰ মাটি পোৱা যায় বুলি কৈছে সো ইয়াত কি দিয়া আছে হিল ডিষ্ট্ৰিক্ট আসাম are primarily characterized by red loamy and red sandy soil crystalline metamorphic rocks or formation থাকে আৰু তাত খুব বেছি কি পোৱা যায় আইৰন অক্সাইড পোৱা যায় সো আইৰন অক্সাইড পোৱা কাৰণে আমাৰ কি হৈছে এই কাৰ্বি আংলং এণ্ড নৰ্থ কাচাৰ হিলছৰ যিখিনি এৰিয়া আছে সেই এৰিয়াখিনি ৰেডিছ কালাৰ হয় সো হেতু হিচাপে red soil is equal to Karbi Anglong and North Kachar Hills এটো আমাৰ কাৰেক্ট হৈছে তাৰ পিছত দিয়া আছে কি লেটাৰেল সয়েল মেঘালয় প্লেটো এণ্ড ফ্ৰিঞ্জ এৰিয়া লেটাৰেল সয়েল আৰু মেঘালয় প্লেটো এই দুটা বস্তু শব্দটো শুনিলে আমি এটো কথা গম পাওঁ যে মেঘালয়ত কি হয় খুব বেছি বৰষুণ হয় না হিউজ এমাউন্ট অফ আমাৰ ৰেইনফল হয় এণ্ড লেটাৰেল সয়েল আমি ক'ত পোৱা যাওঁ যেতিয়া খুব বেছি বৰষুণ হৈ পেলাই যেতিয়া সয়েল গোজ অন উইথ দ্য ইৰোশন সো তেতিয়া হলে কি হয় খনন কাৰ্য হৈ পেলাই আমি লেটাৰেল সয়েল ফৰ্মেশন দেখিবলৈ পাওঁ বুলি আমাক কোৱা গৈছে সো ইয়াত লেটাৰেল সয়েল আৰু মেঘালয় প্লেট দুটা শব্দ একলগতে মিলি আছে হেতু কাৰণে কি হ'ব এটো কাৰেক্ট হ'ব তাৰ পিছত কি আছে স্যান্ডি সয়েল ক'ত পায় বুলি কৈছে ৰিভাৰ আইল্যান্ড বা ৰিভাৰ বেডছ বিলাকত পায় বুলি কৈছে এটো জন অবিয়াস থিং হয় যেতিয়া নদী এখন ওপৰৰ পৰা তললৈ নামি আহে আৰু যেতিয়া নদীখন ওৱাইড হৈ যায় ওৱাইড হৈ যোৱাৰ লগে লগে কি হয় নদী দ্য ৰিভাৰ লুজেছ ইটস কেপাচিটি টু ইৰোড নহয় জানো তেওঁলোকে কি কৰে ডেপজিশ্যন কৰিবলৈ আৰম্ভ কৰে নদীখন ওপৰৰ পৰা তললৈ নামি আহোঁতে কি কৰে ইৰোড কৰে আৰু যেতিয়া নদীখনৰ জোৰটো কমি যায় দে ষ্টাৰ্টেড টু ডেপজিট সো যিটো বস্তু ইৰোড কৰি আনিলে হেতু কি কৰে ওৱাইড হৈ যাওঁতে ডেপজিট কৰিবলৈ আৰম্ভ কৰে সো ৰিভাৰ আইল্যান্ড আমাৰ কেতিয়া ফৰ্ম হয় বুলি আমি পাইছিলো যে যেতিয়া নদীখনে নিজৰ পাৱাৰটো হেৰাই পেলাই আৰু নিজৰ চেনেল ৰিভাৰ বেডটো যেতিয়া ওৱাইড হৈ যায় সো ওৱাইড হৈ যোৱাৰ লগে লগে কি হয় ৰিভাৰ আইল্যান্ডছ বা ৰিভাৰ বেডছ আমি ফৰ্ম হোৱা দেখা পাওঁ সো এই দুটা বস্তু মিলি আছে ন স্যান্ডি সয়েল আৰু ৰিভাৰ বেড মিলি আছে দ্যাট মিন্স দিস ইজ অলসো কাৰেক্ট দ্যাটস ওয়াই আমাৰ অপচন 1 2 3 and 4 এটো আমাৰ কাৰেক্ট আনসাৰ আছিল so the correct answer was 1 2 3 and 4 so next ইয়াত দিয়া আছে which of the following pairs regarding the festival of northeast India are incorrectly matched ইয়াত লিখা আছে যে মাউটসু ফেষ্টিভেল নাগালেণ্ড বাইসাগু ফেষ্টিভেল মেঘালয় Sangai Festival Manipur, Thabal Kongbah Mizoram. Select the correct answer. So our 2 and 4. Correct answer to our B option B will go 2 and 4. So yet our ki dia ase je Motsaw Festival. The given state our question ki bili ase Nagaland bili dise aru actually quote hoy Nagaland te hoy. That's why option 1 is correct. তাৰ পিছত কি দিছে বৈশাগু ফেষ্টিভেল অপচনত কি দিয়া আছে মেঘালয় বুলি দিয়া আছে কিন্তু আমি সকলোৱে জানো বৈশাগু ক'ত পাতে আমাৰ অসমৰ এটা ফেষ্টিভেল হয় দ্যাটস ওয়াই ইট ইজ ইনকাৰেক্ট কোৱেশ্চন নম্বৰ 2 ইজ ইনকাৰেক্ট নম্বৰ 3 সাংগাই ফেষ্টিভেলৰ অপচনত মণিপুৰ দিয়া আছে আৰু একচুয়ালি মণিপুৰতে এন ফেষ্টিভেল হয় দ্যাটস ওয়াই 3 ইজ কাৰেক্ট এণ্ড 4 থাবাল চংবা মিজোৰাম বাট একচুয়ালি ক'ত পাতা যায় মণিপুৰত পাতে দ্যাটস ওয়াই দিস ইজ ইনকাৰেক্ট সো আমাৰ ইনকাৰেক্ট অপচনটো বিচাৰিব কৈছিল ইনকাৰেক্ট অপচনটো আমাৰ কিমান আছে 2 and 4 হয়নে so option 2 and 4 this is the correct answer next which of the following statements about the languages of India are correct question point number 1 কোনটো অপচনস কিটা কারেক্ট বুলি আমাক কৈছে C all 4 দেবজানী কৈছে all 4 এতিয়া কোৱেশ্চনে আগতে কলে বৰ all 4 বুলি so okay so which of the following statements about the languages of the India are correct প্ৰথম নম্বৰ স্টেটমেন্টত কি কৈছে India has 22 languages listed in the 8th schedule 8 নম্বৰ schedule আমাৰ কি কৈছে ইণ্ডিয়াৰ 22টা ল্যাঙ্গুৱেজ আছে বুলি কৈছে তাৰ পিছত কৈছে Tamil is the oldest surviving classical language in India বুলি কৈছে ভাৰতৰ আটাইতকৈ পুৰণি জীৱিত ধ্ৰুপদী ভাষা classical language তাৰপিছত কৈছে Hindi is the mother tongue of over 50% of the India's population তাৰপিছত কৈছে Sanskrit is recognized as
a classical language but it is spoken as a mother tongue by less than 0.1% of the population. So ইয়াত আমি এটা কথাটো কমনলি গম পাইছো যে India has 22 languages listed in the 8th schedule. About the language of the India are correct বুলি কৈছে হয়নে? So India has 22 languages listed in the 8th schedule. 8 নম্বৰ schedule আমাৰ 22টা language আছে, এটো আমি we are quite sure about that. তাৰপিছত আছে Tamil is the oldest surviving classical language in India. এটো আমাৰ হ'বও পাৰে নহ'বও পাৰে এনেকুৱা টাইপৰ এটা হৈ আছে. Hindi is the mother tongue of over 50% population, 50% of India's population. So ইয়াত আমাৰ কি কৈছে ডাইৰেক্ট 50% বুলি কৈ থৈছে না, সিধা সিধি 50%, over 50%. So গোটেই ইণ্ডিয়াত হিন্দী is not a mother tongue. আমি সবে এইটো কথা জানো যে সাউথত হিন্দীটো প্ৰিফাৰ নকৰে, নৰ্থ ইষ্টতো আমি হিন্দী প্ৰিফাৰ নকৰোঁ, so নৰ্থৰ পিনেতো আমি হিন্দী প্ৰিফাৰ নকৰোঁ. So সেইটো হিচাপে কি হৈছে, এইটো the statement number 3 is trending to be wrong হোৱাৰ চান্সেছ গৈ আছে. তাৰপিছত আছে কি Sanskrit is recognized as classical language but is spoken as a mother tongue by less than 0.1%. So এইটো আমাৰ কি হৈছে অকমান কাৰেক্ট হোৱাৰ চান্সেছটো আছে, 50-50 চান্সেছত আছে, বিকজ সংস্কৃতটো বহুত বেছি মানুহে কি কৰে খুব নপঢ়ে. Lots of people don't go for this language, no? এইটো লেংগুৱেজৰ বিষয়ে মেক্সিমাম মানুহে কি কৰে, এইটো লেংগুৱেজ আমাৰ ফলো নকৰে. So that's why চাওঁচোন ইয়াত আমাৰ কি কৈছে, 1 and 4 only, 1 to 4 only, 2, 3 and 4 only, আৰু অপশ্যন নম্বৰ ডি দিয়া আছে 1, 2, 3 and 4. So ইয়াৰ কাৰেক্ট আনসাৰ কুৱেশ্যন নম্বৰ 23. Question number 23. কোনবা এনসাৰটো যদি কাৰবাৰ যদি মাইণ্ডত আছে তো প্লিজ ৰাইট ইট ডাউন এজ question number 23. question numberটো লিখি পেলাই অপশ্যনটো এনসাৰটো লিখিলে ভাল হয়. তোমাৰ ষ্টুডিও 6724 তেখেতে কৈছে 96 STP চান্স আছেনে? আজিতো আমি চান্সেছৰ বিষয়ে আমি নাপাতো, অঞ্চুমান ছাৰ অলৰেডি কৈছে যে আজি ফুলি ৰিলেক্স কৰা, চ' তেওঁৰ কথা আমি মানো, আজি আমি চান্সেছৰ কথা নাপাতো. চ' ইয়াত কৈছে যে অপশ্যন 1 and 4 অনলি বুলি, হয়নে? দুজনে আমাক এনচাৰ দিছে যে অপশ্যন 1 and 4 অনলি, অৰ্থাৎ 1 and 4 অনলি. অপশ্যন A is the correct answer বুলি কৈছে. So let us just examine, no? Sorry, the correct answer was 1, 2 and 4 only. So দুজনে কৈছিলে অপশ্যন A 1 and 4 only বুলি কৈছিলে, but অপশ্যন B is the correct answer, that is 1, 2 and 4 only. ইয়াৰ আমাৰ ৰিজনছ আমি কেইটামান চালো. Statement 1, India has 22 languages listed in the 8th schedule. So it is correct, no? আমি এইটো কথা কাৰেকশ্যন আমাৰ কাৰেক্ট আছিলে যে 8th scheduleত 22টা আমাৰ লেংগুৱেজ আছে, and this is known to everyone. তাৰপিছত statement 2ত কোৱা আছে যে Tamil is the oldest surviving classical language in India, which is also correct বুলি কৈছে, হয়নে? এই কথাটো আমাক কি বুলি কৈছে, কাৰেক্ট বুলি কৈছে. কিয় কৈছে কাৰেক্ট বুলি? Because Tamil was the first language to be granted classical language status by the government of India in 2004. 2004 ইণ্ডিয়াৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই তামিলক ক্লাছিকেল লেংগুৱেজ হিচাপে ঘোষণা কৰিছিলে. চ' ডেটছ ৱাই তামিল লেংগুৱেজটো আমি ওল্ডেষ্ট ক্লাছিকেল লেংগুৱেজ বুলি ক'ব পাৰোঁ. ডেট ইজ অলছ' কাৰেক্ট ষ্টেটমেণ্ট. তাৰপিছত কি আছে, হিন্দী ইজ এ মাদাৰ টাং অফ অভাৰ 50% অফ ইণ্ডিয়াছ পপুলেশ্যন. ডেট ইজ ইনকাৰেক্ট. সদায় ইমান একজেক্টলি যেতিয়া কৈ দিয়ে যে 50%, 60%, তো তেনেকুৱা প্ৰবেবিলিটি কেছত কি হয়, মেক্সিমাম এইটো আমাৰ অকণমান ৰঙে হয়. ছাৰে অঞ্চমান ছাৰ অলৰেডি এলিমিনেশ্যন ক্লাছত এইখিনি টেকনিক বাৰে বাৰে শিকাই গৈছিলে, ন? এইখিনি টেকনিক, দিছ টেকনিক্স ৱৰ্কছ অলৱেজ. চ' এইটো আমাৰ কি আছিলে, ইনকাৰেক্ট হোৱাৰ চান্সেছ আছিলে বুলি কৈছিলোঁ আমি, এণ্ড দিছ ইজ ইনকাৰেক্ট. তাৰপিছত কি দিয়া আছে, একৰ্ডিং টু 2011 চেন্সাছ অফ ইণ্ডিয়া, হিন্দী ইজ দ্য মাদাৰ টাং অফ এপ্ৰক্সিমেটলি, ইয়াত এটা শব্দ দিছে এপ্ৰক্সিমেটলি 43.6%. চ' এপ্ৰক্সিমেটলি শব্দটো থাকিলে কাৰেক্ট হোৱাৰ চান্সেছ থাকে, কাৰণ যদি একদম দাবী দি পেলাই যদি কয় যে 50% মানুহতকৈ বেছি মানুহে বোলে ইংলিছ কয়, বা 50% মানুহে অসমীয়া, 50% ইণ্ডিয়াৰ মানুহে হিন্দী কয়, চ' 50%, তাতকৈ এটা মানুহ যদি বেছি হৈ যায় তেতিয়াতো 50%ৰ আঁকৰাটো গণ্ডগোল হৈ গ'ল, হয় নে? ইণ্ডিয়াত আমাৰ 130 crore মানুহ আছে. একজেক্টলি আমাৰ ইণ্ডিয়াত কিমান মানুহ আছে আৰু একজেক্টলি কিমান মানুহে কোনটো লেংগুৱেজ কয়, চ' সদায় সেইটো কি হয়, এপ্ৰক্সিমেট হিচাপে এটা থাকে. একজেক্টলি ইমান পাৰ্চেণ্টেজে হ'ব লাগিব, তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক কি হয়, সদায় ৰঙে হয়. চ'
approximately 43.6%. So it's not 50%. So that's why this came to be incorrect. And after that, Sanskrit is recognized as a classical language, but is spoken as a mother tongue by less than 0.1%. That key question, the less than 0.1%. Exactly is spoken by 0.1% and I get directly dabi thuki kwa nai. Not less than. Less than শব্দটো কি বুজায় approximate হয়নে approximate শব্দটো বুজায় so less than 0.1% that's why আমি এটো correct হ'ব বুলি ভাবিছিলো so হেতু হিচাপে আমি কি পালো এক নম্বৰটো আমি কাৰেক্ট পালো দুই নম্বৰটো আমি ভুল পালো দুই নম্বৰটো আমি কাৰেক্ট পালো তিন নম্বৰটো আমি কি পালো ভুল পালো আৰু চাৰি নম্বৰটো আমি কি পালো কাৰেক্ট পালো so the correct answer was 1 2 and 4 only okay so next question number 24 arrange the following tribes of Assam in descending order of population 2011 census so আমাক descending order আহিব question হয় জানো ascending order descending order so আমাক descending order ক'ব কৈছে যে missing Rabha Boro and Kosari 23A okay so আমাক descending order আহিব কৈছে এক নম্বৰত আমাৰ কি আছে missing আছে number 2 আছে Rabha আছে number 3 Boro আছে number 4 কি আছে Karbi আছে হয়নে so এতিয়া আমি সকলো এটা কথা জানো যে আমাৰ সবকৈ ডাঙৰ ট্ৰাইবটো কি হয় Boro হয়নে largest অসমৰ সবকৈ largest ট্ৰাইবটো হৈছে Boro আখা অসমৰ second largest ট্ৰাইবটো হৈছে আমাৰ missing so আমি যদি descending order যদি যাওঁ তেতিয়া হলে এক নম্বৰতে আমাৰ অপচন নম্বৰ 3 টো আহিব লাগিল Boro সকল আহিব লাগিব তাৰ পিছত আমাৰ কি আহিব লাগিব 1 আহিব লাগিব হয়নে তাৰ পিছত আমাৰ দুটা থাকিলে 4 আৰু আমাৰ 2 so আমি যেতিয়া অৰ্ডাৰটো চাওঁ so তেতিয়া হলে আমাৰ অপচন বি ত আমি probability দেখা পাই আছো not 3 1 4 and 2 so অপচন বি ত আমি এটা probability দেখা পাই আছো যেহেতু Boro is the largest tribe missing is the second largest tribe বাকি দুটা Rabha আৰু Karbi মাজত অকমান কি হ'ব কনফিউজন হৈ যাব but আমি যদি অকমান লজিক্যালি কথা চিন্তা কৰি হলে অপচন বি টো কাৰেক্ট হ'বলে 3 1 4 2 will be the correct answer হ'ব লাগে so question number 23 question number 24 anyone answer sir general में 1.104.5 what should I do now as it's been already stated by your mentor that you don't do anything today you just take some rest make your brain clear and then after that cut off 100 plus যাব বুলি কৈ আছে and after that we will analyze it again so come to the question number 24 so question number 24 ত আমাৰ options A B C D is anyone guessing the right answer কোনোবা correct answer টো আমাক guess কৰিব পাইছে নেকি anyone guessing the answer 3142 option B to আমি কি কৰিছো আমি ইয়াক আমি লক কৰি দিছো হয়নে option B to আমি লক কৰিছো so let us see yes the absolutely correct answer is B 3142 and the answer is given by Devojani 125 and this is the correct answer use rounds of bros and ইয়াত আমাৰ কথা as usual we have said no Boro hokol so largest tribe everyone knows it second is missing so missing is the second largest tribe so definitely 3 or 1 to থাকিবই so আমাৰ গোটে entire option not 3 or 1 থকাটো অকল এটা অপচনে আছিল ইয়াত যেটো অপচন আছে ইয়াত 3 টু প্ৰথম জায়গা 3 টু কটো নাই অপচন বি তে আছিল আৰু লজিক্যালি আমাৰ সেকেন্ড অপচনটো হ'ব লাগে 1 so 3 or 1 to আমাৰ correct answer হ'ব this is the simple guess আৰু এটো এটা simple logical হয় তাতে ইমান মাথা মাৰিবলৈ কোৱেশ্চন নাথাকে তাৰ পিছত next which of the following rivers that flow into Assam and originate from Bhutan Bhutanot originate হয় ইয়াৰ ভিতৰত কোন কিখন নদী মানে কোনখন নদী ভুটানত অৰিজিনেট হয় আৰু অসমলৈ বৈ আহে বুলি উদিছে নহয় জানো সো অপচন এ এক নম্বৰ অপচনত কি দিয়া আছে বাৰেক ফেনি আই কুলসি বেকি ৰাইডাক সানকোস মানস অপচন সি কপিলি দিগাৰু জিংজিৰাম কুলসি অপচন ডি দিয়া আছে কি ডাউকি
টুইভাই ইৰাং আৰু ফেনি ভয়ংকৰ নাম নহয় জানো it's a tough question actually so anyone from question number 26 question number 26 or answer কোনবা দিব পাৰিব নে question number 26 anyone question number 26 or answer to কোনবা guess কৰিব পাৰিব নেকি so ইয়াত আমাৰ answer to already দি দিছে number B Becky Raidak Sankosh and Manas explanation option A to কি হৈছে ভুল বুলি কৈছে reason to কি দিছে যে Barak Feni Kulsi are not from Bhutan so option A to কি কাৰণে wrong because একিখন নদী ভুটানত originate নকৰে বুলি কৈছে option B কি আছে all four originated in Bhutan option C দিয়া আছে mostly originated in Meghalaya আৰু option D যিবিলাক আছে হেবিলাক কি কৈছে originated in Meghalaya Manipur Tripura so option A কৈছে যে এই নদী কিখন ভুটানৰ পৰা উৎপত্তি ভুটানৰ পৰা বৈ অহা নাই বুলি কৈছে হয়নে এই নদী কিখন কপিলি দিগাৰু জিংজিৰাম আৰু কুলসি এই নদী কিখন কি কৈছে mostly originated in Meghalaya বুলি কৈছে mostly originated in ক'ত কৈছে Meghalaya বুলি কৈছে and option D Dauki হয়নে option D কি কৈছে originated in Meghalaya Manipur Tripura so এই কিখন নদীৰ origination to ক'ত বুলি কৈছে Meghalaya as usual Manipur আৰু Tripura so that's why the correct answer will be option B Becky Raidak Sankosh aru Manas that is the correct answer so next question we come to the question number 28 match the following dress forms in the list 2 with their corresponding communities of Assam in list 1 list 1 ok amak ki ketaman community naam dia hoise hone ek number Karbi dia hoise bit Dimasa dia hoise sit Bodo dia hoise dit Rabha dia hoise aru list 2 ki dia hoise এক নম্বৰ কাম্বাং দিয়া হৈছে দুই নম্বৰ POKOK আসলে এটো পকক হ'ব নছিলে ফ্ৰক ফক এনেকুৱা টাইপৰ এটা শব্দ এটা থাকে তাৰপিছত কি আছে দখনা বুলি দিছে আমাক আৰু 4 নম্বৰত আমাৰ কি দিছে ৰিজাম্পান নেকি so select the correct match using the codes given below so coming to the question number 28 question number 28 or correct ami form to উলিয়াব বিচাৰিছো হয়নে so তোমালকে answer to dia give the correct answer oi ready Nikis next question ready hol na so any guess option A B C D kiba guess ase anyone Nikis Diri says B so Nikis Diri B answer to kuntu answer B dise etia question to jodi akfale likhi dia hole ami tita gom palu hoy je answer to kor ase Bhaskare dise B upor akfale jodi ami question to gom palu hoy tita ami tar answer to dibo parilu hoy select the correct match using the codes given below so am correct match to kuntu boli koise B A B C D hone A is related with 2 boli koise so Karbi is related with Pokok boli koise naki B is with 4 Dimasa korloge relate korise with 4 C is with 3 so C is related with 3 and D is related with 1 so our correct answer to kuntu koise B A B C D 2 4 3 1 boli koise explanation to Karbi hokolor ekita Karbi hokolor dress Dimasa hokolor dress Boro hokolor dress aru Rabha hokolor dress hoine so thus the correct answer is B next amar eta question ase ago match the following wildlife sanctuaries list 1 with their corresponding features in list 2
লিষ্ট 1ত দিয়া আছে পবিতৰা, হলংগাপাৰ, দীপৰ বিল আৰু কি চাক্ৰাশিলা। লিষ্ট 2 দিয়া আছে গল্ডেন ৰিংগুৰ, হাই ৰাইনো ডেন্সিটি, 3 দিয়া আছে ৰামচাৰ সাইট আৰু 4 দিয়া আছে কি দিয়া আছে গিভন হেবিটেট বুলি দিয়া আছে। আৰু সিলেক্ট দ্য কাৰেক্ট মেথছ ইউজিং দ্য কোডছ গিভেন বিলো, A, B, C আৰু D। এইকেইটাৰ ভিতৰত কাৰেক্ট এনসাৰ কোনটো হ'ব বুলি দিছে? এনিওয়ান? Okay, so এইটো কোৱেশ্চনৰ এনসাৰ আমাৰ কোনবা গেছ কৰিব পাৰিছনে? Anyone guessing the right answer from this? The 29 says 29C. Okay, so আমাক C বুলি কৈছে মানে C is the right guess answer বুলি কৈছে according to Vikas Sharma আৰু Rumi Das, তেওঁলোকৰ মতে C is the correct answer. So let us see whether the C is the correct answer or not. Yes, so C to আমাৰ correct answer বুলি কৈছে. A is related with 2, so Pavitra is related with high rhino density. B is related with 4 বুলি কৈছে হয়নে? B is related with 4 বুলি কৈছে. Holangapar is related with given habitat বুলি কৈছে. তাৰপিছত C is related to 3. C, Dipor Bill is related to Ramsar site. খুব আমাৰ কাৰেণ্ট এফেয়াৰ্ছত এইটো টপিক আমাৰ এতিয়া উঠিয়া আছিলে কেইটামান আগতে, দীপৰ বিলৰ গছ কাটাৰ লৈ পেলাই কেইবাটাও মানে দল সংগঠনে খুব উৎপাত কৰি আছিলে। চ' এটা ৱাইল্ড গেছ আমি কৰিছিলোঁ যে এইটো ওপৰত এটা নহ'লে এটা ৰিলেটেড চি এ টপিক আহিব লাগে বুলি। এণ্ড ডি ইজ ৰিলেটেড টু 1, চাক্ৰাশিলা ইজ ৰিলেটেড টু 1 হয়নে? গল্ডেন লাংগুৰ, মন কি বাত, নৰেন্দ্ৰ মোদী, প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী মন কি বাততো অসমৰ গল্ডেন লাংগুৰৰ কথা কৈছিলে। এণ্ড ইণ্টাৰেষ্টিংলি UPSCটো এবাৰ আমাৰ UPSC কুৱেশ্যন কাটিছে এবাৰ গল্ডেন লাংগুৰৰ ওপৰত। চ' APSC অবভিয়াছলি UPSC এইটো ট্ৰেণ্ডটো ফ'ল'টো কৰিবই। চ' হাই প্ৰবেবিলিটি কুৱেশ্যনছ আছিলে এইকেইটা আমাৰ হেৰিত ক্লাছেছবিলাকত এইটোৰ ওপৰত হাই গেছ কৰা গৈছিলে অলৰেডি, এইকেইটা টপিকৰ ওপৰত কুৱেশ্যনছ আহিব বুলি। চ' য়েছ, C ইজ দ্য কাৰেক্ট এনচাৰ। এণ্ড এটা আমাৰ মেথছটো অলৰেডি হৈ গৈছে। এণ্ড দ্য নেক্সট ইজ হুইচ অফ দ্য ফলোইং পেয়াৰ্ছ আৰ ইনকাৰেক্টলি মেথছ। চ' কুৱেশ্যন নম্বৰ 30। চ' অলৰেডি আমাৰ এজ পাৰ ইনষ্ট্ৰাকশ্যন অংশুমান ছাৰে আমাক অলৰেডি কৈছে যে লাইভটো আমাৰ বহুত বেছি দীঘলীয়া, আমি লাইভটো কৰিছোঁ এতিয়ালৈকে। চ' আমাৰ বেছি নাই আৰু কেইটামান কুৱেশ্যনছ আমাৰ বাকী আছে। এণ্ড অংশুমান ছাৰে যিহেতু বহুত সময় থিয় হৈ পেলাই হেৰি কৰিলে অলৰেডি কুৱেশ্যনছ চেক কৰিলে। এণ্ড
According to his instruction, we will continue from question number 30 tomorrow. কাইলৈ আমি এইটোৰ ওপৰত আকৌ এটা লাইভ সেশন আহিম, অঞ্চুমান ছাৰে এটা লাইভ সেশন কণ্ডাক্ট কৰিব, য'ত আমি ইয়াৰ পৰৱৰ্তী যিখিনি কুৱেশ্যনছ আমাৰ ৰিমেইনিং পাৰ্ট থাকি গ'ল, সেই ৰিমেইনিং পাৰ্টৰ কুৱেশ্যনছখিনিৰ ওপৰত অঞ্চুমান ছাৰে আকৌ ডিছকাশ্যন কৰিব। চ' থেংক ইউ ফৰ জইনিং দ্য লাইভ এভৰিৱান, যিসকল আমাৰ ষ্টুডেণ্টছ আছে। আৰু কাট অফ কিমান যাব পাৰে, 100+ যাব, এইটো আৰু জনাও ন কথা। কাট অফ উইল গ' 100+, বিকজ আমাৰ যিখন পেপাৰ আজি দেখা গৈছিলে, পেপাৰখন আমাৰ ইটছ এ কাইণ্ড অফ এ মেডিয়াকৰ পেপাৰ, মানে নট চ' টাফ, নট চ' ইজি, এনেকুৱা টাইপৰ এখন পেপাৰ আছিলে। এণ্ড পোষ্টটো আমাৰ বহুত কম, 78টা অকল পোষ্ট আছে। চ' একৰ্ডিংলি 41,000+ হেৰি কৰা গৈছে অলৰেডি, ফৰ্ম ফিল আপ কৰিছে। চ' পৰীক্ষাত আমাৰ এজ ইউজুৱেল যিটো ৰেচিঅ' আছে 70%, 30% ড্ৰপ আউট ৰেট থাকে, 70%টো আমাৰ পেপাৰ এটেম্প কৰি, তো সেইটো হিচাপে আমাৰ APSC ৰেচিঅ'ৰ মতে এইটো এৰাউণ্ড 1,000 মানৰ ওচৰৰ আছে, তেওঁলোকে চিলেকশ্যন কৰিব। চ' সেইটো হিচাপে হাই যাব, কাট অফ মাৰ্কটো অকণমান হাই যাব লাগে, 100+ যাব লাগে। চ' 100+ যিসকলে পাইছে এইটো ইটছ গুড। আৰু বাট ষ্টিল আমি চাওঁ লাষ্ট মমেণ্টৰলৈকে, আমি একজেক্টলি প্ৰেডিক্ট কৰি দিবলৈ ঠিক নহ'ব। আৰু যিসকলে আজি পৰীক্ষা দিছে তেওঁলোকে টেক চাম ৰেষ্ট, ইউ হেভ ডান ৰিয়েলি ৱেল। এণ্ড বহুত সাহসী আপোনালোকে পদক্ষেপ গ্ৰহণ কৰিছে অলৰেডি। এইটো এক্সামত এপিয়াৰ কৰাটোৱে এটা বহুত ডাঙৰ কথা। ইটছেল্ফ ইজ এ ভেৰি ৰিমাৰ্কেবল থিং। কিমান আমাৰ গ্ৰেজুৱেট হয় পাৰ ইয়েৰ, মানে লাখছ এণ্ড লাখছ ষ্টুডেণ্টছ গেট গ্ৰেজুৱেটেড পাৰ ইয়েৰ, হয়নে? বাট কিমানে এপ্লাই কৰে? আউট অফ দ'জ লাখছ এণ্ড লাখছ 41,000 হেভ এপ্লাইড ন দিছ টাইম। চ' এপ্লাই কৰাটোৱে এটা বহুত ডাঙৰ হেৰি। চ' it's no reason to get demotivated, and মেইনছ আহি আছে, মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগে। এণ্ড এইখিনি কথাটো বাকী অঞ্চুমান ছাৰে ভালকৈ বুজাব। হি ইজ দ্য মাষ্টাৰ ইন দিছ ফিল্ড, এইটো ফিল্ডত তেওঁ মাষ্টাৰ হয় আৰু আমি তেওঁৰ পৰা শিকোঁ। চ' এইখিনিৰ ওপৰত মই কমেণ্ট কৰাটো ভাল নহ'ব, অঞ্চুমান ছাৰ আছে, তেওঁ নিজে কমেণ্ট কৰিব। আৰু তেওঁ নিজে এইটো ছেশ্যন কণ্ডাক্ট কৰিম বুলি ভাবিছিলে, কিন্তু 2-3 ঘণ্টা কণ্টিনিউৱাছ থিয় হৈ থকাৰ পিছত তেওঁৰ অকণমান স্বাস্থ্য বেয়া হোৱাৰ কাৰণে কেইটামান কুৱেশ্যনছ মই মাজত ধৰিবলৈ ছল্ভ কৰি দিলোঁ। বাকীখিনি তেওঁৱে ছল্ভ কৰিব, এণ্ড হি উইল অভিয়াছলি attend the classes. So thank you everyone. Thank you future officers, thank you aspirants for attending this session, and see you tomorrow. আমি কেইটা বজাত লাইভ যাম, ইট উইল বি আপডেট কৰি দিয়া হ'ব। And until that time, thank you for attending this live session, and best of luck everyone. Thank you.